ম্যাথখন বা ইকনমিকটো পিডিএফটো। মই তাতে আৰু এটা, হেল্ল' পঢ়িছিলা নে কোনোবাই, কোৱাচোন। অ'কে, কোনো পঢ়া নাই নেকি? ফাৰ্ষ্ট অফ অল আৰু এটা এনচাৰ কোৱা মোক, তোমালোকে কি কয় নিউজ পেপাৰ পঢ়িবলৈ ষ্টাৰ্ট কৰিছা নে নাই? কাৰণ মই কালি ৰিকুৱেষ্ট কৰিছিলোঁ তোমালোকে যাতে নিউজ পেপাৰ পঢ়া আছাম দিব অনলাইনত, পঢ়িছা নে কোনোবাই? সেইটো ইম্পৰ্টেণ্ট, এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন চলাইছে, নিউজ পেপাৰ পঢ়াটো ইম্পৰ্টেণ্ট হয়। কিন্তু কোনোবাই ইয়েছ বা ন' কোৱাচোন, পঢ়িছে নে নাই পঢ়া? হেল্ল' মোৰ ভইচটো গৈছে নাই নাযায়, আগে সেইটো ক্লিয়াৰ কৰি লওক। কোনো এনচাৰ দিয়া নাই নে মই শুনি পোৱা নাই, বুজি পোৱা নাই একচুৱেলি কি হৈ আছে। মই শুনি আছো। অ'কে, ষ্টুডেণ্টবিলাকৰ পৰা কোনো ৰেছপঞ্চ পোৱা নাই, সেইকাৰণে ভাবিছোঁ কি হৈছে বোলো। ষ্টুডেণ্টছবোৰ ৰেছপঞ্চ কৰা শুনিছা নাই? ছাৰৰ মাতটো শুনিছা নে? শান্তনু শইকীয়া ছাৰৰ হয় ছাৰ, শুনিছোঁ। অ'কে, তেনেহ'লে ৰেছপঞ্চ দিব লাগে, কিয় নাই দিয়া? পঢ়ি কোনো কথা নাই, যদি নাই পঢ়া নাই পঢ়া, য়েছ বা ন' কোনো কথা, তাত একো ক'বলগীয়া কোনো কথা নাই। সেইকাৰণে মই তোমালোক ৰিকুৱেষ্ট কৰিছোঁ যে, আগতে কৈছোঁ মানে কালিয়ে কৈছোঁ ক্লাছত, তোমালোকে নিউজ পেপাৰ পঢ়িবলৈ ষ্টাৰ্ট কৰা। আজি হয়তো তোমালোকে নিউজ পেপাৰ যদি পঢ়িছা, আছাম ট্ৰিবিউনৰ এডিটৰিয়েল এটা বহুত বঢ়িয়া কি কয় এডিটৰিয়েল এটা আহিছিলে, জেণ্ডাৰ বাজেটিং, নাম শুনিছা নে নিউজ পেপাৰ? জেণ্ডাৰ বাজেটিং মানে কি হয়? অ'কে, ইণ্টাৰনেশ্যনেল ওমেন ডেজ কেতিয়া আছিলে সেইটো কাম আগতে? 8 মাৰ্চ, 8 মাৰ্চ, 8 মাৰ্চত আগত, ঠিকে আছে, থেংক ইউ। তো এতিয়া কোৱাচোন, জেণ্ডাৰ বাজেটিং মানে কি হ'ব? যিটো মানে নতুনকৈ এটা বাজেটিঙত মানে নতুন এটা ফৰ্ম ওলাইছে, সেইটো জেণ্ডাৰ বাজেটিং বুলি নাম দিয়া হৈছেনে? তাৰ মেইন মটিভটো কি বাৰু, তোমালোকে কি বুলি ভাবা? মানে 8 মাৰ্চৰ পিছতে নিউজত আহিছে জেণ্ডাৰ বাজেটিং, অলৰেডি নিউজত আছে আগৰ পৰাই জেণ্ডাৰ বাজেটিং, কিন্তু এতিয়া নতুনকে আকৌ মানে আৰ্টিকেল এটা লিখিছে আসাম ট্ৰিবিউনৰ এডিটৰিয়েল পেজত। সেইটো কি হয় জেণ্ডাৰ বাজেটিং কি হয় সেইটো কোৱাচোন, তোমালোকে কি বুলি ভাবা? আজি ক্লাছটো আৰু অলপ দীঘলীয়া হ'ব দেই, 7টা বজাত শেষ নহ'ব, তাতকৈ অলপ টাইম লাগিব মোৰ, আগে কৈ দিছোঁ বাৰু তোমালোকক। কোৱাচোন কি বুজা, জেণ্ডাৰ বাজেটিং মানে কি বুজা? মই কালিও কৈছিলোঁ যে প্ৰথম 10-15-20 মিনিট মানে তোমালোকে এইখিনি ইকনমিক্সৰ অলপমান মানে শুনি ল'ম, কি কি আছে কি কি নাই কৰা। কোৱাচোন কি হয় জেণ্ডাৰ বাজেটিং, জানা নে নাজানা? ইয়েছ বা ন' এনচাৰ দিয়া প্লিজ। নো স্যার, নো ক্লিয়ার এবাউট ইট। অ'কে, এতিয়ালৈকে শুনা নাই জেণ্ডাৰ বাজেটিং। চোৱা, জেণ্ডাৰ বাজেটিং মানে, অ'কে, তোমালোকে এতিয়া ইণ্টাৰনেশ্যনেল ওমেন ডে পাতি গ'ল, ঠিকে আছে, তাৰ পৰা তোমালোকে এটা আমি নিজৰ পাতিছোঁ কি কয় ওমেন এম্পাৱাৰমেণ্ট কৰিব লাগে বুলি কয়, নহয় জানো? আজিকালি কমন মানে ফেচবুক হয় কি হয় টুইটাৰ বা হোৱাটছএপ গ্ৰুপত চবতে এটা থাকে যে মানুহে মেছেজ কেৰিং কৰে কি কৰে, ওমেন এম্পাৱাৰমেণ্ট নাই হোৱা আমাৰ ইণ্ডিয়াত, তো কৰিব লাগে কি বোলে, সেইটো একচুৱেলি কৰিব কেনেকৈ এম্পাৱাৰমেণ্টটো, ঠিক আছে? তাৰ কাৰণে এটা মানে কি বাজেটিং এটা টাৰ্ম লৈছে যে জেণ্ডাৰ বাজেটিং, তাত কি হ'ব কথাটো, তোমাৰ ইকনমিক এম্পাৱাৰমেণ্টটো মানে কেনেকৈ ইনক্ৰিজ কৰিব পাৰি সেইটো বিষয়ে মানে ডিছকাশ্যন কৰিব। তো এতিয়া এটা কোৱা মোক, এম্পাৱাৰমেণ্ট বুলি ক'বলৈ তোমালোকে কি বুজা বাৰু, কেনেকৈ কৰিবা? তোমাৰ চাপ'জ তোমাক এছে এখন লিখিবলৈ দিলে যে, এছে বাদ দিয়া, 4টা পইণ্ট দিলে যে কোনকেইটা পইণ্টত থৈ তুমি তুমি মানে এম্পাৱাৰমেণ্ট কৰিব পাৰা, কি কয় ওমেন এম্পাৱাৰমেণ্ট কৰিব পাৰা বুলি ক'লে, তো তুমি তোমালোকে কি বুলি ক'বা? 4টা পইণ্ট কোৱা, 3টা পইণ্ট কোৱা, কি হ'ব পাৰে, কেনেকৈ কৰিবা তোমালোকে এম্পাৱাৰমেণ্ট? সেই এনচাৰটো তোমাৰ নিজৰ মাজতে সোমাই আছে। হেল্ল' ছাৰ, প্ৰথমতে শিক্ষা ব্যৱস্থাৰ ওপৰত গুৰুত্ব দিব লাগিব। অ'কে, মানে মোৰ মতে আটাইতকৈ প্ৰয়োজনীয় অৰ্থনৈতিক স্বাধীনতাটো থাকিব লাগিব, ইকনমিক ইণ্ডিপেণ্ডেণ্ট, অ'কে কনচাৰ্ণ হ'ব লাগিব, অ'কে, আৰু সেই তিনিটাই আগবঢ়ালো। অ'কে, চোৱা এতিয়া তোমাৰ যি আছে ঠিকে আছে, আৰু এটা চাব ভাগ, আমাৰ কি হয় ওমেনৰ যিটো পাৰ্টিচিপেট সেইটো হৈছে পলিটিক্সত একেবাৰে কম, নহয় জানো? হাৰ্ডলি মানে যদি আমাৰ এম পি চোৱা হয়, 6% মান ওমেন হয়, আৰু লোকসভাত মানে, অ'কে,
কিমান আছে 12% ওকে এমবি 12% মান আছে 12% মানে ওমেন আছে আমাৰ যেটো টার্গেট আছে 33% ওমেন মানে থাকিব লাগিব যেটো টার্গেট আছে আমাৰ সেইটো এতিয়ালৈকে হোৱা নাই তো আমাৰ পলিটিকেল ফালৰ পৰা এম্পাৱাৰমেণ্ট কৰিব লাগিব আমি সাপোজ বিজনেস কৰিছা কিবা কৰিছা টপ ডিসিশন মেকিঙত আমাৰ ওমেন নাই কথাটো বুজি পাইছা তো টপ ডিসিশন মেকিঙত ওমেনবিলাক থাকিব লাগিব সেইটো তেওঁলোকক তেনেকৈ মানে হিউমেন ৰিচোৰ্চটো বনাব লাগিব ওমেন ৰিচোৰ্চটো বনাব লাগিব ওমেন বুলি ৰিচোৰ্চ বুলি কৈছিলোঁ আমাৰ একচুৱেলি হিউমেন ৰিচোৰ্চ ক'বলৈ তো কেনেকৈ হ'ব কথাটো চোৱা তাৰ কাৰণে এডুকেশ্যন ফেচিলিটিবোৰ ভাল হ'ব লাগিব তারপরে আর কি হেলথ ইস্যু কথা ভালো হবে স্কিল ডেভেলপমেন্ট করব লাগিব না জানো টেকনিক্যাল নলেজ পাব লাগিব এই কালি যে আমি ভাগটা পাইছিলাম যে কিউনারি অ্যাক্টিভিটিস আর কিউটেনারি অ্যাক্টিভিটিস তার যখন টপ ডিসিশন মেকিং আর নলেজ পাব লাগিব মানে স্কিল ডেভেলপমেন্ট তো তার মানে কি অনলাইন পার্টিসিপেট বেশি করব লাগিব বুঝি পাইছো তো তেনেকে মানে ওমেন এমপাওয়ারমেন্ট আর কি জেন্ডার বাজেট মেইন পয়েন্টটো হয়েছে মানে মেইন মোটিভটো হয়েছে তোমার এই বস্তুবিলাক মানে আপগ্রেড করা ওমেনর ঠিক আছে তো জেন্ডার মানে জেন্ডার বাজেট যত মানে বাজেটত তোমার মানে কি ওমেন বিলাক এম্পাওয়ারমেন্ট করব কারণে মেনলি ফোকাস করে মানে সিম্পল কথা জেন্ডার বাজেটিং মানে হেতু আর এটা মানে 21st century এটা চলি আছে মানে এম্পাওয়ারমেন্ট করব পারি ঠিক আছে কিবা ডাউট আছে ওকে আর তোমালোকে এটা কাম করব পারা আসাম ট্রিবিউনের পেপারখন চাবাগৈ আজি এডিটরিয়াল পেজত সাইনৰ পেজটোত আছে প্ৰথমে এডিটৰিয়েলটোৱে সেইটো কি লিখাটো হয় জেণ্ডাৰ বাজেটিং বুলি লিখা আছে পঢ়িব পাৰা পঢ়িবা মই সেইটোৱে কৈছোঁ তোমালোকে এতিয়া ডেইলি 10 মিনিটমান সেই এডিটৰিয়েল পেজটো পঢ়া লাহে লাহে 10 মিনিট মোবাইলতে আসাম টিউন চাৰ্চ কৰিলা ই পেপাৰ ওলালে এডিটৰিয়েল পেজটো চাই ল'লে হৈ গ'ল বেছি টাইম নাযায় চিন্তা কৰিব লাগে আৰামত তাৰপিছত আৰু থাকিলে তোমালোকৰ কি বুলি ক'ব লাগিব মই আৰু কালি আৰু এটা কুৱেশ্যন শুনিছিলোঁ ইকনমিক্সত কি দিছিলোঁ কুৱেশ্যনটো মই পাহৰি একচুৱেলি পাহৰি গৈছিলোঁ ৰ'বা কিবা আপত চাবলৈ দিছিলোঁ মই কি আপত চাবলৈ দিছিলোঁ এক মিনিট কিহত দিছিলোঁ বাৰু অ'কে তোমালোকক কালি মই মানিৰ ওপৰত যিটো মই PDF দিছিলোঁ সেইটোত পঢ়িছিলানে কোনোবাই নাই পঢ়া মানে অ'কে কোনো কথা নাই পঢ়িবা না বুজি নাপালা পঢ়িছিলানে পঢ়ি যদি বুজি নাপাওঁ তেনেহ'লে মোক কৈ দিয়া কোৱা বুজি পাইছা নে ভাইটো কোৱা মোক এই এনেকে মনত থাকিলে নহব না কথাটো বেয়া হৈছে ৰেছপঞ্চ কৰি কৰা কিয়নো এতিয়া চোৱা আমি ফেচ টু ফেচ যদি মানে অফলাইনত ক্লাছ কৰিলোঁ তেতিয়া মই তোমালোকক ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যন নহ'ল এতিয়া তাৰ অনলাইনত কি আছে ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যনটো কাকো শুনিব নোৱাৰো চ' পাৰ্টিচিপেট কৰিব লাগিব তোমালোকে এনে কওঁতে তেতিয়াহে গম পাম মই তোমালোকৰ কি হৈ আছে প্ৰব্লেম কি আছে ক'ত নাই হোৱা এতিয়া মই যদি এফালৰ পৰা কৈ থাকোঁ তেনে কেনেকুৱা লাগিব মানে ক'ৰবাত এই অডিঅ' এটা বুজি আছে শুনি থকা নিচিনা লাগিব অলৰেডি মই কৈ থাকিলোঁ ঠিক আছে আৰু এটা টাৰ্ম নতুনকৈ ইকনমিক্স এটা টাৰ্ম আছে মেছ' ইকনমিক্স বুলি মানে কি হয় কোৱাচোন শুনিছা নে টাৰ্মটো মেছ' ইকনমিক্স কোৱা শুনিছা নে নাই নহয় সেইটো কোৱা মোক মেছ' ইকনমিক্স টাৰ্মটো নাই না চোৱা আমি কালি দুটা ভাগ পাইছিলোঁ ইকনমিক্সৰ মাইক্ৰ' এণ্ড মেক্ৰ' তো মেছ' ইকনমিক্স মানে কি হ'ব এই দুটা ভাগৰ মাজত যিটো মানে চিটুৱেশ্যন থাকিব যে মাইক্ৰ' ইকনমিক্সটো মেক্ৰ'ৰ ওপৰত অলপ ডিপেণ্ড কৰে ইণ্টাৰমিডিয়েট মানে যিটো ছাৰ্ভিচ হ'ব সেইটো হৈছে মেছ' ইকনমিক্স বুলি কোৱা হয় চিম্পল কথা এইবোৰ অ'কে আৰু এটা কিবা শুনিছিলোঁ মই কালি কৰিবলৈ দিছিলোঁ তোমালোকে নাই পঢ়া যদি এতিয়া মই কি ক'ম MSP মানে কি কোৱাচোন ফুল ফৰ্মটো MSP এতিয়া মেজৰ চলি আছিলে MSP NSP চবেই চিঞৰি আছিলে আমাক MSP লাগে নালাগে বুলি মিনিমাম ছাপোর্ট প্রাইস
ওকে কিহত দিয়ে তুমি কিমান চাব পাৰে? মিনিমাম চাপৰ প্ৰাইচ কিহত দিয়ে সেইটো কামক? ছাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা এগ্ৰিকালচাৰেল প্ৰডাক্টবোৰত মিনিমাম ছাপৰ্ট প্ৰাইচ দিয়া হয়, বিশেষকৈ মাণ্ডিবোৰত যিবোৰ এগ্ৰিকালচাৰেল প্ৰডাক্ট ওলোৱা হয় এ পি ওকে এম ওকে চিত। ওকে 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 এপিএমসি ফুল ফর্ম। এগ্ৰিকালচাৰেল মাৰ্কেট এ পি এম এগ্ৰিকালচাৰেল প্ৰডিউচ এণ্ড মাৰ্কেট কমিটি। ওকে বঢ়িয়া, বহুত বঢ়িয়া আনসার দিছে। ওকে এমএসপি কোনে রিকমেন্ডেশন করে? স্যার গভর্নমেন্টের ফল পাই করা হয়, সরকার ফল পাই ওকে ওকে পাইছো। গভর্নমেন্টে এমএসপি গভর্নমেন্টে ইস্যু মানে ডিক্লেয়ার করে দিয়ে এমএসপি কেটা রিকমেন্ডেশন সিএসসিপি বলে কয়। ঠিক আছে ওকে বুঝে। এতিয়া মানে এমএসপি কথা কেউ কলো ফার্ম বিলস খেলার ওপর এমএসপি লগত মানে চলি আছে, মানে যেটো মানে ইমানদারে যে হুলস্থুল চলি আছে, মানে আন্দোলন চলি আছে দিল্লীত, গোটে বেস্ট মানে এমএসপি পথ চলি আছে। ঠিকই আছে, তোমালোকক কালি মই যিটো পিডিএফ দিছিলোঁ সেইটো তোমাক গোটেইখিনি নাই বাৰু, মই সেইখিনি পিছত আপডেট কৰি পিনি দি দিম আৰু এড কৰি পিনি। তোমালোকে সেইখিনি পঢ়িবা, কালি পঢ়িবলৈ দিছিলোঁ নপঢ়িলা বাৰু, বেয়া কাম কৰিছা কিন্তু দেই। সেইটো বাৰু ঠিকে আছে বাৰু, পিডিএফখিনি এবাৰ কৰিছিলোঁ, কিন্তু নিউজ পেপাৰটো ডেইলি পঢ়িবলৈ ষ্টাৰ্ট কৰা 10 মিনিট 10 মিনিটকৈ। ঠিকে আছে, পঢ়িবানে আজিৰ পৰা নিউজ পেপাৰ? আজি ইমান ওকে ধুনীয়া স্যার, নিউজ ঠিক আছে, এডিটৰিয়েল আহিছে যেন জেন্ডাৰ বাৰীখিনি, বঢ়িয়া পঢ়িব লাগিব। কাইলৈ সুধিম নহয় মই কাইলৈ নিউজ পেপাৰত কি আহিছে বুলি। ওকে স্যার। অ'কে বঢ়িয়া। এতিয়া চোৱা ইকনমিক্সৰ ক্লাছত মই কালি সেইটোৱে কৈছিলোঁ যে কেন কি কি পঢ়িব লাগে, মানে মেইনলি এক্সামত কেনেকুৱা ভিউ আহে, সেইটো অহাৰ ভিডিঅ' আছে। তোমালোকক মই পিডিএফটো বনাই সেইখিনি বনাই দিম, তোমালোকে চাবা। আৰু কিবা ডাউট থাকিলে বা কিবা থাকিলে ছাৰৰ থ্ৰুৱেদি শুনিব পাৰা বা মোকো ডাইৰেক্ট ক'ব পাৰা। ঠিকে আছে, মেছেজ কৰি দিব বোলে ছাৰ ইকনমিক্স এনেকুৱা এইটো লাগে বোলে, কি হয় বুজি পোৱা নাই, কোনো ইচ্যু নাই, মই কৈ দিব পাৰিম। আজি চাম আমি কি কয় পলিটি, কাৰোবাৰ পলিটি মেজৰ আছেনে? পলিটি মেজৰ থকা বা বেকগ্ৰাউণ্ডটো কোনোবা আছে নেকি গ্ৰুপত? ভয় খাব নালাগে, আছে যদি কৈ দিয়া, কুৱেশ্যন নুসুধো বাৰু মই ইমানদৰে। অ'কে পলিটিৰ কথা পঢ়োতে আমি চোৱা প্ৰথমতে এটা বস্তু চাব লাগিব পলিটিত। পলিটিত সাধাৰণতে কুৱেশ্যনবিলাক আহে ক'ৰ পৰা? মেইনলি কুৱেশ্যন আহে তোমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত, ডিপিএছপি। ডিপিএছপি ফুল ফৰ্ম কি হয়? ডাইৰেক্টিভ ডাইৰেক্টিভ প্ৰিন্সিপাল প্ৰিন্সিপাল অফ অফ ষ্টেট ষ্টেট পলিটি পলিচি। পলিচি। অ'কে মানে পলিটি পঢ়া ষ্টুডেণ্ট আছে গ্ৰুপত, ঠিকে আছে। স্যার নহয়, ফাণ্ডামেণ্টেল ডিউটিজ, ইংলিছ হয়, স্যার নহয়, ফাণ্ডামেণ্টেল ৰাইটছ, ডিপিএছপি, ফাণ্ডামেণ্টেল ডিউটিজ, এইবিলাকৰ ওপৰত বেছি কুৱেশ্যন আহে। ঠিক আছে, তাৰপৰা পি এম বুলৰ ওপৰত কুৱেশ্যন অলপ সোধে। আৰু কুৱেশ্যন সুধিব তোমাৰ মেইনলি ইমাৰ্জেঞ্চি প্ৰভিজন। ইমাৰ্জেঞ্চি প্ৰভিজন কোনে লগায়? ইমাৰ্জেঞ্চি কোনে ডিক্লেয়াৰ কৰে বাৰু? ৰাষ্ট্ৰপতি, প্ৰেচিডেণ্টে, প্ৰেচিডেণ্ট। অ'কে অ'কে তাৰপৰা অ'কে বঢ়িয়া। তাৰপৰা এক্সিকিউটিভ আৰু জুডিচিয়াৰীৰ ওপৰত মানে কুৱেশ্যন বেছিকৈ আহে। লোকেল গভৰ্ণমেণ্ট মানে কি বুজা? লোকেল গভৰ্ণমেণ্ট কোৱাচোন, মই এই পিডিএফটো দি দিম বাৰু। এই পিডিএফটোত পলিটি 50% কভাৰ হৈ যাব মানে তোমালোকৰ বেচিক্স ওপৰত। ত' বাকীখিনি জানিবলৈ তোমালোকে লক্ষ্মীকান্ত বুলি এখন কিতাপ আছে, ইণ্ডিয়ান পলিটি বুলি, লক্ষ্মীকান্ত, এমাজন বা ফ্লিপকাৰ্টত পাই যাবা, 450 মান ল'বগৈ যেন কৈ আছোঁ, ত' কিনি ল'বা এখন। ঠিকে আছে, কোৱাচোন লোকেল গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট মানে কি বুজা? কোৱা আকৌ লোকেল গভৰ্ণমেণ্ট, তোমালোকে ভোট দিবলৈতো গৈছা নহয়, ভোটটো দিছা কেলে? পঞ্চায়তত তোমালোকৰ যি যে কি কয় জিলা পৰিষদৰ পঞ্চায়তৰ মেম্বাৰ এইবোৰ ইলেকশ্যন হয় যে, পঞ্চায়তৰ নাম শুনিছানে? গাঁও পঞ্চায়ত যেনেকৈ মিউনিচিপালিটি হয়, নাম শুনিছে নাই গাঁও পঞ্চায়তৰ? শুনিছোঁ স্যার। অ'কে সেইটো হৈছে লোকেল গভৰ্ণমেণ্ট। ত' তাত আমি লোকেল গভৰ্ণমেণ্টত আমি কি কৰোঁ? তো আমাৰ নিজৰ কি কয় গাঁৱৰ মেম্বাৰ
মানে হেৰি কৰি চিলেক্ট কৰি দিওঁ নহয় জানো, ভোট দি পিনি, যাতে আমাক মানে সুবিধাবিলাক দিব পাৰে। সিহঁতৰ মেইনলি কাম হৈছে কি হয়, গভৰ্ণমেণ্টৰ যিটো পাৱাৰ আছে, মানে যি কিছুমান পলিচি আহে, গভৰ্ণমেণ্টৰ কিছুমান এক্টিভিটি কাম কৰে, সেই এক্টিভিটি মানে গাঁও এৰিয়াটোত কেনেকৈ ডেভেলপ কৰিব পাৰি সেইবোৰ মানে চল্ভ কৰিবলৈ, সিহঁতৰ গাঁৱৰ প্ৰব্লেমটো যাতে সিহঁতি কি কয় DC ওচৰ বা তেনেকুৱা মানে জিলা পৰিষদৰ মানে জনাব বিচাৰে, সেইটো আছে লোকেল গভৰ্ণমেণ্ট। এইটো ইম্পৰ্টেণ্ট হয় লোকেল গভৰ্ণমেণ্ট এক্সামৰ কাৰণে। তাৰপৰা কনষ্টিটিউশ্যনেল বডিজ আছে, নন কনষ্টিটিউশ্যনেল বডিজ আছে, এইবোৰ কথা আছে, ঠিকে আছে, এইকেইটা ইম্পৰ্টেণ্ট হয়। আটাইতকৈ ইম্পৰ্টেণ্ট হয় এতিয়া মোক এটা এনচাৰ দিয়া, চবেই এটা এটাকে কোৱা। আমাৰ কি কয় সংবিধানৰ ফ্ৰীচাৰ্চৰ বিষয়ে কোৱাচোন, এটা এটা পইণ্ট কোৱা চবেই, কি কি হ'ব পাৰে, রাইট এন্ড কনস্টিটিউশন, ওকে বৈশিষ্ট্যবিলাক কোৱা, এটা এটাকে কোৱা চবেই কোৱা, সংবিধান, ওকে আৰু নেক্সট পইণ্ট, রাইট এন্ড কনস্টিটিউশন আটাইতকৈ দীঘল সংবিধান, নেক্সট পইণ্ট আৰু কোৱা, নমনীয় সংবিধান, ওকে নমনীয় সংবিধান বুলি ক'লে মই কি বুলি কম, ভাৰতীয় সংবিধানখন সময়ে সময়ে সংশোধন কৰিব পাৰি, ওকে নহয় চাই হেৰি কৈছা মানে ফ্লেক্সিবল বুলি কৈছা, ওকে ফ্লেক্সিবল ঠিক আছে, আৰু মোষ্ট ইম্পৰ্টেণ্ট থাকি গৈছে, সেইটো থাকি যাব নালাগে তোমালোকৰ, একদম চিম্পল হয়, ছিংগল চিটিজেনশ্বিপ, ওকে এটা বঢ়িয়া আনছা, আৰু আৰু কোৱা ইয়েছ, আৰু কাবাই মাত একো হৈ থাকে বস্তু, আৰু কোৱা, ধাৰুৱা সংবিধান, ইয়েছ আৰু আৰু কি হ'ব, আৰু এটা কোৱা, আৰু এটা পইণ্ট কোৱা, এতিয়ালৈকে কেইটা পইণ্ট ক'লা, আঠটা, নটা পইণ্ট কৰি আছে, আৰু এটা পইণ্ট কোৱা, যুক্তৰাষ্ট্ৰীয় চৰকাৰ, অ'কে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট থাকি গৈছে, লিখিত আৰু অলিখিত সংমিশ্ৰণ, এইটোতো ক'লা বাৰু ৰিটেন কনষ্টিটিউশ্যন বুলি ক'লা, অ'কে আৰু এটা পইণ্ট চোৱা, মই কৈ দিছোঁ আমাৰ জুডিচিয়েৰী চিষ্টেমটো কি হয়, ইণ্ডিপেণ্ডেণ্ট হয় নে নহয়, জুডিচিয়েৰী চিষ্টেমটো গভৰ্ণমেণ্টৰ হাতত থাকে জানো, আমাৰ সেইটো ইণ্ডিপেণ্ডেণ্ট হয় তেওঁলোকৰ ডিচিশ্যনবিলাক, জুডিচিয়েৰী মানে বুজি পাইছে নাই, আমাৰ যিটো মানে কি কয় আই মানে কি কি বুলি ক'ম এইটো মানুহ, আদালতৰ বিষয়ে, আদালতৰ বুলি একদম ডাইৰেক্ট আমাৰ লোকেল ক'বলৈ গ'লে আদালতটো আমাৰ কি হয়, তাৰ যিখিনি মানে কি কয় জুডিচিয়াৰী মানুহবিলাক আছে তেওঁলোকতো ইণ্ডিপেণ্ডেণ্ট হয়, তেওঁলোকে গভৰ্ণমেণ্টৰ অথৰিটি কণ্ট্ৰল নহয়, তেওঁলোকে যিবিলাক কি কয় ডিচিশ্যন দিব, ফাইনেল ৰিজাল্ট দিব, কিবা কেছ এটা হ'ল ষ্টেট আৰু চেণ্ট্ৰেলৰ মাজত কিবা কাজিয়া হ'ল কিবা বস্তু এটা লৈ, তো তাৰ মাজত সিহঁতৰ মেইন অথৰিটি কাৰ আছে, জুডিচিয়াৰী আছে, জুডিচিয়াৰীটো তেওঁলোক মেইন কি কয় ৰিজাল্টটো দিব কি হ'ব লাগে বুলি, নহয় জানো, তো সিহঁতি ইণ্ডিপেণ্ডেণ্ট হয় নে নহয়, জুডিচিয়াৰীটো ইণ্ডিপেণ্ডেণ্ট হয় আমাৰ, সেইটো এটা ইম্পৰ্টেণ্ট কথা, ঠিক আছে, জুডিচিয়াৰী মানে সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, বুজি পাইছে লোৱাৰ কোৰ্টবিলাক, এতিয়া এটা কথা কোৱা মোক, যিটো যে আমাৰ ফাৰ্ষ্ট পইণ্টটো মানে চবেই ক'লা যে ৰিটেন কনষ্টিটিউশ্যন বুলি ইণ্ডিয়ান, তো ৰিটেন কনষ্টিটিউশ্যন কিয় হ'ল মানে, আৰু কিমানটা আৰ্টিকল আছে প্ৰেজেণ্ট চিটুৱেশ্যনলৈ, প্ৰেজেণ্ট টাইমলৈকে চোৱা, কিমান কিমান, 448 আৰ্টিকল, সেইটো একচুৱেলি আৰ্টিকলটো আপডেট হৈ গৈ থাকিব, মানে তুমি ক'ৰবাত এনচাৰ লিখিলে সেইটো তেনেকৈ লিখো যে প্ৰায় 448 আৰ্টিকলছ আছে বুলি কোৱা, তাই ডিভাইড কৰা আছে 25টা পাৰ্টছত ডিভাইড আছে, 12টা চিডিউল আছে, ঠিকে আছে, এতিয়া মোক আমি ৰিটেন কনষ্টিটিউশ্যন কিয় দৰকাৰ হ'ল মানে, কি কাৰণে ইয়াৰ ৰিজনবিলাক কি হ'ব পাৰে, কিয় ৰিটেন কনষ্টিটিউশ্যন আমাক দৰকাৰ হ'ল, সেইটো কোৱা, ফাৰ্ষ্ট অফ অল প্ৰথম পইণ্ট চাৰি ৰিজন বুলি ক'লে, ফাৰ্ষ্ট অফ অল তুমি ক'ব পাৰা যে, তোমালোকে ক'ব পাৰা যে জিঅ'গ্ৰাফিকেল ফেক্টৰছবিলাক, আমাৰ এখন ষ্টেটৰ সিখন ষ্টেটৰ মাজত এতিয়া নৰ্থ আমাৰ
কি হয় নর্থ ইষ্টার্ণ সাইডে যদিও ক্লাইমেট বা যি জেনারেল টেম্পারেচার আপোনাৰ ৰাজস্থান মহাৰাষ্ট্ৰ কি কয় মধ্যপ্ৰদেশ সাইডে মানে নহয় জানো চেম হয় জানো নহয় জম্মু কাশ্মীৰ সাইডে বেলেগ হয় তো ইয়াৰ কাৰণে আমাৰ কি হ'ব দৰকাৰ আছিলে মানে কি কয় ইণ্ডিয়ান কনষ্টিটিউশ্যন হ'ব ঠিকে আছে তাৰপৰা হিষ্টৰিকেল ফেক্টৰ তো হিষ্টৰিকেল ফেক্টৰ বুলি ক'লে যিখিনি ইয়াত মই পাম এতিয়া হিষ্টৰিকেল ৰিভলিউশ্যন ৰিভলিউশ্যন লিখা আছে তো তাত কি আছে তোমালোকৰ কি ক'লে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 আছিলে যিখনে মানে কিছুমান কাম কৰিছিলে ইনফ্লুয়েঞ্চ আছিলে কেনে কি কৰি কৰি চিংগল কনষ্টিটিউশ্যন আমাৰ কি ইউনিয়নৰ কাৰণে বেলেগ কনষ্টিটিউশ্যন আছে জানো অ'কে কোৱা সেইটো কোৱা ইউনিয়ন আৰু ষ্টেটৰ কাৰণে বেলেগ বেলেগ কনষ্টিটিউশ্যন আছে জানো আমাৰ নাই একেখনেই নাই এখনে এখনে অ'কে এখনে তো চিংগল কনষ্টিটিউশ্যন চিম্পল কথা এতিয়া ছেকেণ্ড পইণ্ট তোমালোকে আৰু কোনোবাই কৈছিলে যে কি কয় ধাৰুৱা সংবিধান বুলি কৈছিলা ঠিকে আছে ভেৰিয়াছ চৰ্চৰ পৰা আমি কালেকশ্যন কৰিছোঁ সেইটো ইম্পৰ্টেণ্ট কিন্তু দেই তোমাৰ এক্সামত কোনটো বস্তু ক'ৰ পৰা কালেকশ্যন কৰা হৈছে মানে কোনখন কনষ্টিটিউশ্যন পৰা অনা হৈছে কোনখন দেশৰ পৰা অনা হৈছে এই কথা কুৱেশ্যন শুনি পাওঁ মানে তো সেইটো চাবা ভালদৰে তাই এতিয়া কিয় আমাক দৰকাৰ হ'ল বাৰু আম্বেদকাৰে কৈছিলে যে কিয় আমি চৰ্চবিলাক বেলেগ কৈছে আমি আম্বেদকাৰে কৈছিলে যে কি কয় আমি প্ৰত্যেক কাণ্ট্ৰীয়ে মানে সংবিধানখন পঢ়িছোঁ সিহঁতৰ বিষয়ে মানে নলেজ জ্ঞান কৰিছোঁ লৈছোঁ আৰু তাৰ পৰা যিবোৰ ভাল ভাল বস্তু আছে মানে সেইবোৰ আমি কালেক্ট কৰি লৈছোঁ বুলি কৈছিলে মানে ঠিকে আছে আৰু কোনোবাই কৈছিলা যে কি ফ্লেক্সিবিলিটিৰ কথা কৈছিলা ইয়েছ সেইটো হয় এতিয়া এটা কথা কৈছোঁ আমাৰ যে সংবিধানবিলাক কি কয় এমেণ্ডমেণ্ট কৰে যে কোনোবা এটা আৰ্টিকল এমেণ্ড কৰি এতিয়া যেনেকৈ এমেণ্ডমেণ্ট কৰিলে তোমাৰ এই কিবা বিল এখন পাছ কৰিলে যেনে কা বিলখন ঠিক আছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল বুলি কয় এমেণ্ডমেণ্ট কৰোঁতে কোনটো আৰ্টিকল থ্ৰু ফালৰ পৰা মানে সেইটো পাৱাৰ আছে মানে যি কাৰণে আমি ফ্লেক্সিবিলিটি বুলি কওঁ আমাৰ কনষ্টিটিউশ্যনখন মানে টাইমে টাইমে আমাক চেঞ্জ কৰি থ'ব পাৰি মানে আৰ্টিকল কোনটো আৰ্টিকলৰ থ্ৰুৱেদি মানে গভৰ্ণমেণ্টে কনষ্টিটিউশ্যনখন এমেণ্ডমেণ্ট কৰিব পাৰে চেঞ্জ কৰিব পাৰে মানে কিছুমান বস্তু আৰ্টিকল নম্বৰ কিমান আৰ্টিকল হৈছে থ্ৰী ছাৰ থ্ৰী এইট ছিক্সটি এইট নেকি 68 হয় আৰ্টিকল 368 তোমালোকে নিউজত পঢ়িলে কোৱা পঢ়িলেতো ডাইৰেক্ট পাই যাবা তেনেকে আৰ্টিকল 368ৰ ফালৰ পৰা এমেণ্ডমেণ্ট কৰা আছে এনেকুৱা ঠিকে আছে কিবা প্ৰব্লেম আছে নেকি এতিয়ালৈকে প্ৰব্লেম থাকিব বাৰু যদি কি কয় বেকগ্ৰাউণ্ড পলিটিকেল বেকগ্ৰাউণ্ড নাই এইবোৰ কথা এনেকৈ একেদিনা শুনে তোমালোকে বুজি নাপাবা কিন্তু এটা বস্তু গম পাই যাবা কেনেকৈ কি পঢ়িব লাগে মানে কি কৰিব লাগিব ঠিক আছে অ'কে এতিয়া আমি আহিম হিষ্টৰিকেলৰ বেকগ্ৰাউণ্ড মানে আমাৰ কি হয় সংবিধানখন কেনেকৈ বনোৱা হ'ল কি হ'ল মেইনলি আমাৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ড কি আছিলে চিম্পল হয় কিছুমান ল পাছ কৰিছিলে ব্ৰিটিছ আৰু কি হ'ল ব্ৰিটিছ আহিলে কিমান ইণ্ডিয়ালৈ ব্ৰিটিছ কেতিয়া আহিলে অ'কে আৰু কি কোম্পানী 1610 ন 1600তে ফৰ্ম কৰিছিলে কুইনছ এলিজাবেথ এলিজাবেথ ওৱানে ফৰ্ম কৰিছিলে এখন মানে কি কয় কোম্পানী এটা ফৰ্ম কৰিছিলে যাক পিছত আমি ইষ্ট ইণ্ডিয়া কোম্পানী বুলি জানো ঠিকে আছে তো ইয়াত কোৱা তেওঁলোকে ব্ৰিটিছবিলাকে আহি পিনে ইণ্ডিয়াত কি প্ৰথমে কি কৰিছিলে ট্ৰেডিং কৰিছিলে চাহপাত আৰু বেলেগ কিবা বস্তু ট্ৰেডিং কৰিছিলে নহয় জানো সিহঁতি মনোকুলি আছিলে লাহে লাহে সিহঁতি কি কয় পলিটিকেলত সোমাই গ'ল নিজৰ বেছ বনালে বেছ বনাই সিহঁতি লাষ্টত কি হ'লে কণ্ট্ৰল কণ্ট্ৰল কৰি ল'লে মানে গোটেই ইণ্ডিয়াখনক তো তেতিয়া মানে সিহঁতি কিছুমান ৰিফৰ্ম কৰিছিলে কোম্পানী ল পাছ কৰিছিলে কনষ্টিটিউশ্যন এছেম্বলি বনাইছিলে মানে ডেভেলপ কৰিবৰ কাৰণে সিহঁতি তেতিয়া যিবোৰ কাম কৰিছিলে ব্ৰিটিছে সিহঁতৰ মেইনলি মেইন ফকাছ কিহৰ আছিলে সিহঁতি সিহঁতে যিমানবিলাক বিল পাছ কৰিছিলে যে কিবা এক্ট আনিছিলে বা কিবা যি আনক মানে সিহঁতি চাৰ্টাৰ এক্ট আনিছিলে সেইবোৰ বস্তুবোৰ তোমাৰ সিহঁতে কোম্পানীৰ ৰুলৰ বিষয়ে কি আনিছিলে সিহঁতৰ মেইন ফকাছ কিহত আছিলে সিহঁতি সেইবোৰ কাম কিয় কৰিছিলে বাৰু চিম্পলত ক'বলৈ গ'লে সিহঁতে কিয় ইণ্ডিয়াখন মানে সিহঁতে কণ্ট্ৰল কৰি ডেভেলপ কৰিব বিচাৰিছিলে কিছুমান যেনেকৈ এডুকেশ্যন পলিচি আনিছিলে কিয় আনিছিলে ইণ্ডিয়াত তেওঁলোকৰ এডুকেশ্যন পলিচি অনা মেইন মটিভটো কি আছিলে বাৰু এডুকেশ্যন চেক্টৰটো মানে ডেভেলপ কৰা ইংলিছ শিকোৱা মিছনেৰী ফালৰ পৰা কি কয় খ্ৰীষ্টান ধৰ্ম বনোৱা মেইন মটিভ কি আছিলে সিহঁতৰ ক'ব পাৰিবানে
কোৱা, ক'ব পাৰিবা নে নোৱাৰা? চোৱা, ইণ্ডিয়ালৈ আহি পিনি সিহঁতে তেওঁ কি কৰে, যেতিয়া কব্জা কৰিলে, কেপচাৰ কৰি আছে, তো তেওঁলোকে কিবা ট্ৰেডিং কৰি আছে, বিজনেছ কৰিছে, বস্তু মেনুফেকচাৰ কৰিছে, ৰ মেটেৰিয়েল ট্ৰেন্সফাৰ কৰিছে ইউৰোপিয়ান কাণ্ট্ৰিবিলাকলৈ। তো তেওঁলোকে কি কিছুমান বস্তু মেচিনেৰী চলাবলৈ বা সিহঁতক লগত ইণ্টাৰেকশ্যন কৰিবলৈ কি হয়, নলেজ লাগিব। আমাৰ ইণ্ডিয়া মানুহখিনি যিটো লেংগুৱেজত কথা কৰি আছিলে সিহঁতি ইংলিছত কয়, তো তাৰ মাজত এটা গেপ আহিছিলে না। তো সিহঁতক তেওঁলোকে কি কৰিলে যে এডুকেশ্যন ছিষ্টেমটো আনি যাতে সিহঁতক ইংলিছ শিকাব পাৰি, ইংলিছটো এনেকুৱাকৈ শিকাইছিলে যাতে সিহঁতৰ লগত কমিউনিকেশ্যন কৰিব পাৰি আৰু সিহঁতক কামবিলাক কৰাব পাৰি, মানে নলেজবিলাক। তো সিহঁতৰ এইটো মটিভ নাছিলে যে সিহঁতক হায়াৰ এডুকেশ্যন বনাম, কিবা বনাম, ডেভেলপ কৰিম। সিহঁতৰ মেইন মটিভ আছিলে এডুকেশ্যন ডেভেলপ কৰা কি হয়, যাতে সিহঁতৰ লগত কাম চোৱা মেলাত সহায় কৰিব পাৰে। ঠিকে আছে, এতিয়া কোম্পানী ৰুলৰ মত আহি গ'ল। ঠিক আছে, হিষ্টৰিকেল ৰেগুলেশ্যন যিটো কাৰণে মানে কি কনষ্টিটিউচন, মানে আমি 1947ৰ পিছৰ পৰা আহি গ'ল আৰু আমাৰ কাৰণে। তাৰ ওপৰত বেছ কৰি কিছুমান, তাৰ আগতে কিছুমান ৰুলছ আছিলে, মানে এক্ট পাছ কৰিছে বিল, সেইখিনি আমাৰ কাৰণে অকণমান বস্তু জানি থ'লে হ'ল। ৰেগুলেটিং এক্ট অফ 1773, 1773 চনত মানে যিখন এক্ট পাছ কৰিছিলে ব্ৰিটিছে, ৰেগুলেটিং এক্ট। তো তাত কি আহিলে, ফাৰ্ষ্ট ষ্টেপ টেকেন বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট কণ্ট্ৰোল এণ্ড ৰেগুলেট এফেয়াৰ্ছ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী। ইষ্ট ইণ্ডিয়া কোম্পানীটো যিটো মানে ৰেগুলেশ্যন আৰু কণ্ট্ৰল কৰিলে, ব্ৰিটিছ গভৰ্ণমেণ্টে ফাৰ্ষ্ট ষ্টেপ লৈছিলে। মানে ইয়াত ৰিকগনাইজ ফাৰ্ষ্ট টাইম দ্য পলিটিকেল প্লাছ প্লাছ এডমিনিষ্ট্ৰেটিভ ফাংচন অফ দ্য কোম্পানী। তো পলিটিকেল আৰু এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো কি হয়, কোম্পানীক দি দিয়া হৈছিলে ফাৰ্ষ্ট টাইমৰ কাৰণে। তো ইয়াত কি হ'ল, গভৰ্ণৰ জেনেৰেল অফ বেংগল, অকল ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন হয়, ৱাৰেন হেষ্টিংছ। অ'কে, লর্ড ওয়ারেন হাস্টিং, ঠিক আছে। অ'কে, 1774 সুপ্রিম কোর্ট এটা বনোৱা, এস্টাবলিশ কৰা, কোন কৰিছিলে এটো লিখা আছে নেকি, ভিডিওটো আছে লিখা, ঠিক আছে, কোৱা কোন লিখা, কোন বনোৱা আছিলে? কলকাতা, ইয়েস, কলকাতাত সুপ্রিম কোর্ট কলকাতাত বনোৱা আছিলে 1774ত। তারপর গভর্নর জেনারেল অফ বেঙ্গল এস্টাবলিশ কৰিলে। এনেকুৱা কথা হ'ব, তোমালোকে এইটো কুৱেশ্যন হ'ব যে গভৰ্নৰ জেনেৰেল অফ বেংগল কোনখন এক্টৰ মতে অনা হৈছিল, ৰেগুলেশ্যন এক্ট অফ 1773। তো ফাৰ্ষ্ট গভৰ্নৰ জেনেৰেল বেংগল কোন হয়, ক'লে এনচাৰটো, সুপ্ৰীম কোৰ্ট কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে, কোনখন এক্টৰ পিছত আহিছিলে, এই কথা হ'ল। 1774 দিছে, তো কোনখন এক্টৰ, ৰেগুলেশ্যন এক্ট অফ 1773ৰ পিছত হ'ব, নহয় জানো। এইবিলাক মানে ইয়াত যিখিনি আমি পঢ়িম এতিয়া, সেইটা জাষ্ট এই ফেক্টবিলাক তোমালোকে মনত ৰাখিবা, ঠিকে আছে। আৰু এইবিলাক মনত ৰাখিবলৈ এবাৰ পঢ়িলে মনত নাথাকে কেতিয়াও, বাৰে বাৰে পঢ়িব লাগিব, ঠিকে আছে। অ'কে, তাৰপিছত আহিলে তোমাৰ 81 এক্টখন, সিমান ইম্পৰ্টেণ্ট নাই, এখন জাষ্ট এমেণ্ডিং কৰিছিলে 1773 এক্ট। তাৰপৰা পিছ ইণ্ডিয়া এক্ট 1784, ইয়াত আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট কি হ'ব পাৰে আৰু, চোৱা ইয়াত কমাৰ্চিয়েল আৰু পলিটিকেল ফাংচনটো মানে কি ছেপাৰেট কল, যিটো 1773ৰ এক্টত মানে কি ব্ৰিটিছে কোম্পানী হাতত দি দিছিলে, ইষ্ট ইণ্ডিয়া কোম্পানী হাতত। তো ইয়াত কমাৰ্চিয়েল আৰু পলিটিকেল ফাংচনটো ছেপাৰেট কৰি দিয়া হ'ল 84, ঠিকে আছে। আৰু ইয়াৰ ফলতে কি হয়, ইণ্ডিয়া যিটো মানে পলিটিকেল আহিছিল ডাইৰেক্ট কণ্ট্ৰোল, কাৰণ ইণ্ডিয়ান কাৰণ ডাইৰেক্ট কণ্ট্ৰোল আণ্ডাৰত আহি গ'ল, ব্ৰিটিছ গভৰ্ণমেণ্ট ইন ব্ৰিটেইনৰ আণ্ডাৰত আহি গ'ল। মানে ব্ৰিটেইনে আমাক এতিয়া ডাইৰেক্ট কণ্ট্ৰল কৰে, এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো সিহঁতি মানে কি ডাইৰেক্ট পলিটিকেল ফাংচনবিলাক ডাইৰেক্ট মানে কণ্ট্ৰল কৰিলে। চিম্পল কথা, এইবোৰ ইমান মানে টেনশ্যন হ'বলগীয়া কথা নহয়, ভয় খাব লাগিব, নাজানিম, পঢ়ি পাহৰি যাম, জাষ্ট পঢ়ি এদিন দুদিন পঢ়ি থাকিলে মনত থাকি যাব। তাৰপৰা আহিলে চাৰ্টাৰ্ড এক্ট 1833। অ'কে, চাৰ্টাৰ্ড এক্ট মানে কি বাৰু, আৰু চাৰ্টাৰ্ড এক্ট কিমান বছৰ মূৰে মূৰে লোৱা হৈছিলে, সেইটো কোৱাচোন মোক। কোৱা, চাৰ্টাৰ্ড এক্ট কেতিয়া কেতিয়া কিমান বছৰ পিছত, গেপৰ মাজত আহিছিলে, মানে ব্ৰিটিছে দিছিলে 20 ইয়েৰ্ছৰ পিছত, মানে 1833 আহিলে, তাৰপৰা 1853 আহিলেগৈ, 20 বছৰ গেপ দি দি চাৰ্টাৰ্ড এক্ট খন বনাইছিলে, ঠিক আছে। আৰু ইয়াতে ফাৰ্ষ্ট কি কয়, এইটো ফাইনেল ষ্টেপ মানে ক'ত,
চেন্ট্ৰেলাইজ ইন বিদেশী না, বিদেশী যিটো মনোবলি আছিলে মানে কি হয় কেনেকে বিদেশী ইণ্ডিয়া মানে চেন্ট্ৰেলাইজ কৰিলে, চাবা গভৰ্ণৰ জেনেৰেল অফ বেংগলক কি বনালে, গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনাই দিলে, ঠিকে আছে। যিটো গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে তোমাৰ 1773-ত ৰেগুলেটিং এক্টৰ ফালৰ পৰা আহিছিলে, তাক কিয় হ'লে ট্ৰেঞ্চফাৰ কৰিলে, গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনালে, এতিয়া ইণ্ডিয়াত মানে এজনে গভৰ্ণৰ জেনেৰেল হৈ যাব, ঠিকে আছে। তো ইট এণ্ডেড দ্য মনোপলি অফ ইষ্ট ইণ্ডিয়া কোম্পানী, ইষ্ট ইণ্ডিয়া কোম্পানী মনোপলিটো ইণ্ডিয়াত খতম কৰি দিছিলে, শেষ কৰি দিছিলে, চিম্পল কথা। তোমাৰ কুৱেশ্যন হ'ল কোনখন এক্টৰ ফালৰ পৰা কি ইষ্ট ইণ্ডিয়া কোম্পানীটো মনোপলিটো শেষ হৈছিলে ইণ্ডিয়াত, তাৰপৰা 1830 1833-ত কি হ'ল, অ'কে চৰি মই ভুলকৈ কৈ আছিলোঁ, আছিলে 1833 কথা মই 1839-ত ক'লোঁ, এই গভৰ্ণৰ জেনেৰেল অফ বেংগলক যিটো আছিলে বিকজ সেইটো গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনালে। ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কোন হয়, উইলিয়াম বেণ্টিং, উইলিয়াম বেণ্টিং, অ'কে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। তো ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে, ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে, ৱাৰেন হেষ্টিংছ। কি হ'ল কনফিউজ হৈ গৈছা নেকি, অ'কে ছাটাৰডে আহি গ'ল ছেকেণ্ডখন 1833, তাত কিন্তু গভৰ্ণৰ জেনেৰেল অফ বেংগলক ইণ্ডিয়া বনাইলে, লৰ্ড উইলিয়াম বেণ্টিং আহিলে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল। তো ইয়াত মানে কি হ'ল, টোটেল মানে যিটো চেণ্ট্ৰেলৰ কণ্ট্ৰল আছিলে গভৰ্ণমেণ্ট ইণ্ডিয়াত, সেইটো মানে কি কণ্ট্ৰল কৰি ল'লে, মানে কি কয় চেণ্ট্ৰেলাইজ কৰিলে মানে ব্ৰিটিছে, বুজি পাইছানে নে নাই পোৱা বাৰু, মানে কেনেকৈ চেণ্ট্ৰেলাইজ কৰিলে সেইটো চাব পৰা চোৱা। ইষ্ট ইণ্ডিয়া কোম্পানী যিটো কমাৰ্চিয়েল বডি আছিলে প্ৰথমতে, ইষ্ট ইণ্ডিয়া কোম্পানী যিটো কমাৰ্চিয়েল বডি আছিলে, সেই বডিটোক এতিয়া কি হয় এডমিনিষ্ট্ৰেটিভ বডি হিচাপে বনাই দিলে মানে, আৰু কাৰ আণ্ডাৰত কাম কৰিব দিয়া, ব্ৰিটেইনৰ আণ্ডাৰত। তোমাৰ দাদা ভাই নৰৱেজীৰ নাম শুনিছা নে নাই, শুনিছো ছাৰ, অ'কে দাদা ভাই নৰৱেজীয়ে এখন কিতাপ লিখিছিলে ব্ৰিটিছৰ ওপৰত মানে, য'ত এটা থিয়ৰি দিছিলে ইকনমিক থিয়ৰি, সেই থিয়ৰিৰ নাম কি আৰু কিতাপখনৰ নাম কি আছিলে বাৰু, কোৱা দাদা ভাই নৰৱেজীৰ এটা থিয়ৰি আছিলে, থিয়ৰিটোৰ নাম কি, যেতিয়া সমাজ ইকনমিক্সত পঢ়া ষ্টুডেণ্টবিলাকে পাবই, ইণ্ডিয়ান ইকনমিক্সত যেতিয়া জিডিপি কথা পঢ়িবা তেতিয়াই পাবা ইয়াক, সোনকালে কোৱা স্যার ড্রেইন পাৰিবা নে, থিওরি, ড্রেইন অ'কে ড্ৰেইন থিওৰি, তাত থিওৰিটোত কি বুলি এক্সপ্লেইন কৰিছিলে বাৰু, মানে তেওঁ কি ভিউ দেখুৱাইছিলে, আৰু কিতাপখন নাম কি আছিলে, পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া আছিলে নহয় জানো, তাত মানে কি কৈছিলে যে আমাৰ যিখিনি সম্পদবিলাক মানে ৰিচোৰ্চবিলাক ব্ৰিটিছে লৈ গৈছিলে, লৈ গৈ পিনি তাত কি হয় ৰ মেটেৰিয়েলছ লৈ যায়, লৈ পিনি তাত কি কৰে চিম্পলত ক'বলৈ গ'লে, তাত সিহঁতক কামত লগায় আৰু মেনুফেকচাৰ কৰি আকৌ আমাৰ আমাকেই বিকে, আমাৰে সম্পদ নিয়ে আমাকেই চেল কৰা হৈছে, যেনেকৈ ড্ৰেইন ব্ৰেইন ড্ৰেইন থিয়ৰি বুলি ক'বি, আমাৰ কিয় মেইন ড্ৰেইন ভাল ভাল মানুহখিনি আমাৰ সিহঁতি ব্ৰিটিছে লৈ যায় মানে তাত কাম কৰিলে, তেনেকুৱা কথা আছিলে, আমাৰ ৰিচোৰ্চটো মানে আমাৰ পৰা আঁতৰাই লৈ গৈছিলে। ড্ৰেইনত এটা ড্ৰেইনিং ছিষ্টেমত কি হয় বস্তুটোত আমি কি কৰো পানীটো গৈ থাকিব দিয়া হয় নে নাই, মানে তোমাৰ চাপোজ কিবা ড্ৰেইনত প্লেট আছে, সেই পানীত উটি উঠি বেলেগ চাইডলৈ দূৰলৈ গুচি গৈছে, তো আমাৰ ইয়াৰ পৰা বস্তুবিলাক মানে আঁতৰি গৈ আছে, চিম্পল কথা, তেনেকৈ ভাবিব পাৰে, সেইটো একচুৱেলি কিতাপত নাই বাৰু, মই এক্সাম্পল হিচাপে কৈছোঁ বুজি পাবৰ কাৰণে, ঠিকে আছে অ'কে। চাৰ্টাৰ্ড এক্ট 1853 কি আছিলে, চোৱা ইয়াত আটাইতকৈ ইম্পৰ্টেণ্ট কথা হ'ল এক্সিকিউটিভ আৰু লেজিছলেটিভটো ছেপাৰেট কৰা হৈছিলে, প্ৰথম কথা 1853 চাৰ্টাৰ্ড এক্টত। তাৰপিছত আহিলে কি হ'ল তোমাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে ইণ্ট্ৰডিউচ কৰিলে লোকেল ৰিপ্ৰেজেণ্টেটিভ ইন ইণ্ডিয়ান, লোকেল মানে ইণ্ডিয়ান লেজিছলেটিভ কাউন্সিলত কি কয় লোকেল ৰিপ্ৰেজেণ্টেটিভ মানে ইণ্ট্ৰডিউচ কৰিলে, তো আমাৰ ইণ্ডিয়ান মানুহ মানে সিহঁতৰ কি কয় লেজিছলেটিভ কাউন্সিলত মানে ভাবলৈ ট্ৰাই কৰিলে, চিম্পল কথা। তাৰপিছত আহি গ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1858, অ'কে 1857-ত কি হৈছিলে, চিপাহী মেটিনি, কিয় হৈছিলে
এনফিল রাইফল গুলির ব্যবহারৰ বাবে মানে তৎকালীন কাৰণটো সেইটো আছিলে। ওকে আৰু তদুপৰি চিপাহীসকলক মানে যি শোষণ কৰা হৈছিলে সেই শোষণৰ বিৰুদ্ধে হৈ যুদ্ধ হৈছিলে। আৰু কিবা এডিশ্যনেল জানা, তোমালোকে পঢ়িছা জানা কিন্তু ক'বলৈ ভয় খাই আছা, সঁচা কথা কোৱাচোন হয় নে নহয় বাৰু? ভুল তোমালোকৰ দিমাগত এটা কথা খেলি খেলাই আছে, মানে যদি ভুল হয় ছাৰে কিবা ক'ব বুলি, একো নকওঁ, ভুল শুদ্ধ হ'বই, ঠিকে আছে, সেইটো কথা ভাবি থাকি লাভ নাই। তোমাৰ চাপোজ কলেজত তোমাক এনচাৰ শুনিছে ছাৰে কিবা শুনিছে, তো তোমালোকে এনচাৰটো জানা কিন্তু ক'বলৈ ভয় খাইছা, ভুল হ'ব পাৰে, ছাৰে গালি পাৰিব পাৰে, কোনো নাই, ভুল হ'লেও হ'ল আৰু, তেনেকে ধৰণে থাকিবা, এইটো ইমান ভাবিবলগীয়া কথা নাই। আৰু আৰু কোৱা, জানা তোমালোকে এনচাৰবিলাক? কোৱাচোন, একচুৱেলি মই এতিয়া পলিটিকেলৰ পৰা হিষ্ট্ৰীলৈ সোমাই গ'লো আকৌ, কথাটো এইকাৰণে সোমাই গৈছে, চোৱা গোটেই বস্তুবোৰ ৰিলেটেড আছে। তুমি যেতিয়া পলিটি পঢ়িবা বা কি কয় ইকনমিক্স পঢ়িবা, হিষ্ট্ৰী পঢ়িবা, হিষ্ট্ৰী পঢ়িলে তুমি কি কি পাবা যেতিয়া প্ৰিপেৰেশ্যন চলাবা এক্সামৰ কাৰণে, হিষ্ট্ৰী পঢ়া নহ'লে তুমি জিঅ'গ্ৰাফি পঢ়িব লাগিব লগত, কিন্তু হিষ্ট্ৰীৰ তোমাৰ যিটো কথাবিলাক তুমি মেপ আঁকি যেতিয়া বনাব পাৰিবা, তো তেতিয়া তোমাৰ কিবা মেপ মেপ ড্ৰ কৰি যেতিয়া উলিয়াব পাৰিবা, তেতিয়া তুমি জিঅ'গ্ৰাফি জানিব লাগিব, আৰু তেতিয়াই তোমাৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব, আৰু হিষ্ট্ৰীৰ লগত ইকনমিক ফেক্টৰ এটা থাকিবই, পলিটিকেল ফেক্টৰ থাকিবই, গোটেই বস্তু মানে এনেকুৱা নহয় যে তুমি অনলি বোলে পলিটি পলিটিয়ে পঢ়িম, হিষ্ট্ৰী হিষ্ট্ৰীয়ে পঢ়িম, নহয় তেনেকৈ ভাগ ভাগকৈ নহয়, গোটেইখিনি বস্তু তুমি এটা টাইমত কম্বাইন কৰিব পাৰিব লাগিব, মানে ৰিলেটেড কৰিব পাৰিব লাগিব, হিষ্ট্ৰীত এইটো হৈছিলে, এইটো টাইমত কি হৈছিলে বোলে 1857ত বোলে চিপাহী বিদ্ৰোহ হৈছিলে, ঠিকে আছে, পলিটিকেল ফেক্টৰ এই আছিলে, ইকনমিক ফেক্টৰ এইবিলাক আছিলে, ছ'চিয়েল ফেক্টৰ এইটো আছিলে, এইটো লোকেশ্যন আছিলে, জিঅ'গ্ৰাফি এইটো লোকেশ্যনত হৈছিলে, তেনেকৈ কথাবোৰ, বুজি পাইছা নে মই কি কৈছোঁ? তোমালোকে এটা ছাবজেক্টকো মানে এটা এটা ছাবজেক্ট বুলি ভাবি নপঢ়িবা, মানে হিষ্ট্ৰী পঢ়িছোঁ মই, হিষ্ট্ৰী এটা নিৰ্দিষ্ট ছাবজেক্ট নাই, গোটেইকেইটা ৰিলেটেড ছাবজেক্ট এইটোৰ লগত, এইটো অ'কে। চিপাহী বিদ্ৰোহ ছাকচেছ হৈছিলে নাই হোৱা বাৰু? সেইটো কোৱা, চিপাহী বিদ্ৰোহ ছাকচেছ হ'লনে নাই হোৱা? আৰু কোন আছিলে লিডাৰজন চিপাহী বিদ্ৰোহ? মঙ্গল পাণ্ডে অ'কে, ছাকচেছ হ'লনে নাই হোৱা চিপাহী বিদ্ৰোহ? ছাৰ সম্পূৰ্ণৰূপে ছাকচেছ হ'ব নোৱাৰিলে, যদিও ইয়াক মানে ভাৰতৰ প্ৰথম স্বাধীনতা আন্দোলনৰ সূত্ৰপাত বুলি এচাম লোকে ক'ব বিচাৰে, কিন্তু ইয়াৰ জৰিয়তে কিছুমান মানে ব্ৰিটিছৰ যিখিনি ৰুল আছিলে সেইখিনি অকণমান কমিছিলে, কিন্তু তথাপিও সম্পূৰ্ণৰূপে মানে আন্দোলনটো সফল হ'ব নোৱাৰিলে। আন্দোলন, চৰি দেই, আন্দোলনটো সফল হ'ব নোৱাৰিলে বাৰু, ঠিকে আছে, সেইটো মেইন কাৰণ হ'ব পাৰে, কি হ'ব পাৰে, আমাৰ যিটো মানে লিডাৰশ্বিপটো উইক আছিলে বুলি ক'ব লাগিব, ফাৰ্ষ্ট পইণ্ট, এটা আন্দোলনটো মানে ধ্বংস হৈ যোৱা মেইন কাৰণ হৈছে লিডাৰশ্বিপ, লিডাৰশ্বিপ যদি উইক হৈ যায় ধ্বংস হ'বই, কোনো কথা নাই, তাই কেতিয়াও ষ্ট্ৰং হওক কৰিবলৈ, যেতিয়ালৈকে ষ্ট্ৰং পাৰ্চনেলি মানুহবোৰ নাথাকে, মানে সেইটো আছে। তাৰপিছত ছেকেণ্ড পইণ্টটো ক'ব পাৰে, তোমাৰ কমিউনিকেশ্যন ছিষ্টেমটো, চিপাহী বিদ্ৰোহ কি আছে, অকল বিদ্ৰোহ কি কয় চিপাহীখিনিৰ মাজতে সোমাই আছিলে, বাকী মানুহখিনি ছাপোৰ্ট কৰা নাছিলে, কিছুমান যিখিনি ব্ৰিটিছৰ ফালৰ পৰা পঢ়িছিলে বা তেনেকুৱা এডুকেশ্যন লাইফ আছে, তেওঁলোকে মডাৰেট মানুহখিনিয়ে কি মডাৰেট মানুহখিনিক ছাপোৰ্ট কৰা নাছিলে, বিজনেছ মানুহখিনিয়ে, তেনেকুৱা কথাটো আহি গ'ল, তাৰপৰা আহি গ'ল তোমালোকৰ চিপাহী বিদ্ৰোহ কৰিছে, এটা এটা নিৰ্দিষ্ট ইয়াত হৈছিলে, ক'ৰবাত কি কয় লক্ষ্মী ঝান্সী ৰাণী লক্ষ্মীবাই যুদ্ধ কৰিছিলে, ক'ৰবাত বিহাৰত আকৌ কোনোবাই কোঁৱৰ সিং, কোনোবাই তেনেকে বিহাৰত কোঁৱৰ সিং বুলি এজনে ৱাৰ কৰি আছিলে, তেওঁলোকৰ মানে কোনো কমিউনিকেশ্যন নাছিলে, চবেই মানে নিজৰ নিজৰ ফালৰ পৰা কৰি আছিলে, ঠিক আছে, বিদ্ৰোহটো যোৱা কৰিছিলে, চ' সেইটো এটা মেইন কাৰণ, মানে সেইটো সেইকাৰণে কি কয় ফেলিয়াৰ বুলি কোৱা হয় ইয়াক। আৰু তোমাৰ যদি ইয়াত শুনা যায় ডিফল্ট মেইন কাৰণ কেলে, তোমালোকে সেইটো এটা পইণ্ট, তোমালোকে যিকেইটা পইণ্টকেইটা সেই পইণ্টটাকে চাপ'জ মই তোমালোকক বেলেগ ষ্টাইলত ক'ব পাৰোঁ, কিন্তু ঠিকে আছে, ফাৰ্ষ্ট পইণ্টটো যেনেকৈ তোমালোকে ৰিলিজিয়াছ কলা যে পইণ্টটো মানে কি কয় ছ'চিয়েল এণ্ড ৰিলিজিয়াছ কজেছ বুলি ক'ব পাৰা ফাৰ্ষ্ট পইণ্টটো, তো তাত কি আছিলে, এই যিটো ৰাইফলটোত কি যিটো মানে কাৰ্টিজ ইউজ কৰে তাত হয়তো কিছুমান তেল দিছে লগাবলগীয়া হৈছিল, ঠিক আছে, সেইটো কি হয় পিক আৰু কি হৈছিলে কাউ বুলি কৈ আছিলে নাই, তো সেইকাৰণে ব্ৰাহ্মীণবিলাকে আৰু মুছলিম মানুহবিলাকে বেয়া নাপাব কোনোবা যদি তাতে মানে কিবা একচেপ্ট কৰা নাছিলে, তেওঁলোকে ভাবিছে যে আমাৰ এইটোকে ধৰ্মটো আঘাত কৰিছে মানে, ঠিকে আছে,
সেইটো এটা কাৰণ। সেই পইণ্টটোকে তোমালোকে কি বুলি ক'বা, ছ'চিয়েল এণ্ড ৰিলিজিয়াছ কজেছ বুলি ক'বা। ছেকেণ্ড পইণ্ট ইকনমিক কজেছ, কোনোবাই কৈছিলে যে ইকনমিক যিটো মানে ডাউনত হেৰি কৰিছিলে কি বুলি কয় মানে ডেভেলপ হ'ব দিয়া নাছিলে, ঠিক আছে, সেইটো ইকনমিক কজেছ। তেওঁলোকৰ মানে কি এগ্ৰিকালচাৰ ছিষ্টেমটো ব্ৰেকডাউন হৈ গৈছিলে আমাৰ, কমাৰ্চিয়েল ছিষ্টেমটো, সেইটো কথা হৈছিল। তাৰপৰা মিলিটেৰী ফালৰ পৰা কোৱা, মিলিটেৰী ফালৰ পৰা কি হ'ল, কি আছিলে তেওঁলোকক মানে কি হয় বেলেগ ঠাইলৈ মানে কি হয় ৱাৰ কৰিবলৈ পঠিয়াই দিয়া হৈছিলে নে নাই, লৈ গৈছিলে, সেইটো হ'ল। তাৰপৰা নেক্সট পইণ্টটো ক'ব পাৰা তোমালোকে পলিটিকেল কজেছ বুলি ক'ব পাৰা, তোমালোকে যিকেইটা কাৰণ কৈছিলে সেইকেইটাকে বেলেগ বেলেগ স্কেলত তোমাৰ ভাগ কৰিব পাৰা। ছ'চিয়েল ৰিলিজিয়াছ কজেছ বুলি সেইখিনি লিখিলে, ইকনমিক কজেছ, মিলিটেৰী কজেছ বা পলিটিকেল কজেছ, তেনেকৈ আৰামত, ঠিক আছে, অ'কে, এইটো ইয়াতে হ'ব বাৰু। তাৰপৰা কোৱা মোক, গভৰ্ণমেণ্ট এক্ট অফ 1858 আহিলে, এইখনক কিয় কয় অলছো নন এজ গুড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, কিয় হয় চিপাহী বিদ্ৰোহত মানে গভৰ্ণমেণ্টে কি কৰিলে যে ব্ৰিটিছ গভৰ্ণমেণ্টে ইণ্ডিয়াক অলপ মানে ভালদৰে চাবৰ কাৰণে ঠিক কৰিলে। আৰু ইয়াৰ ফালৰ পৰা ইয়াৰ পিছত ইয়াতে কি হ'ল, এইখন একদম গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বিকম এ ভাইচৰয় অফ ইণ্ডিয়া। অ'কে, ফাৰ্ষ্ট ভাইচৰয় কোন আছিলে ইণ্ডিয়া? আনসার কোৱা, কোৱা কোৱা, কোৱা কোৱা, কোন আছিলে ফাৰ্ষ্ট ভাইচৰয় অফ ইণ্ডিয়া? অ'কে, লাষ্ট গভৰ্ণৰ জেনেৰেল কোন আছিলে সেইটো কৰিলে মোৰ আগতে, লর্ড মাউন্টব্যাটেন। হেই নহয়, লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া লর্ড মাউণ্টবেটেন নহয়, সি কি আছিলে, লর্ড মাউণ্টবেটেন কোন আছিলে? ইণ্ডিয়াৰ একেবাৰে শেষৰজন গভৰ্ণৰ আছিলে। এই ভাইচৰয় আছিলে, গভৰ্ণৰ নকয় তেতিয়া। অ'কে, ইণ্ডিয়াৰ ফাৰ্ষ্ট মানে ইণ্ডিয়ান ফাৰ্ষ্ট ভাইচৰয় কোন আছিলে? বা কি কয় লাষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুলি কয়, ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণমেণ্ট কোন হ'ব পাৰে? ইয়াত কোৱা হৈছে যে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বিকম এ ভাইচৰয় অফ ইণ্ডিয়া, এইটো ভাইচৰয় বুলি জনা যায়, ঠিক আছে, তুমি এটা কোৱা কোৱা মোক এতিয়া, লাষ্ট ফাৰ্ষ্ট আৰু লাষ্ট ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল কোন আছিলে 1948ত? কোন আছিলে লাষ্ট জন আৰু ফাৰ্ষ্ট ইণ্ডিয়ান কোন আছিলে? এজনে ইণ্ডিয়ান মানুহ আছিলে, কোন আছিলে নামটো? কোৱা আকৌ, নামটো জানিব লাগে তোমালোকে। শ্ৰী ৰাজা গোপালাচাৰীৰ নাম শুনিছা, শুনিছা নাই? শুনিছো ছাৰ। অ'কে, তেওঁ কোন আছিলে? শ্ৰী ইণ্ডিয়া লাষ্ট গভৰ্ণৰ জেনেৰেল ক'ব পাৰা, আৰু ফাৰ্ষ্ট ইণ্ডিয়ান, অনলি ইণ্ডিয়ান, এজনে আছিলে ইণ্ডিয়ান, মনত ৰাখিবা, গভৰ্ণৰ জেনেৰেলৰ ভাইচৰয় এজনে আছিলে, যি মানে কি গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বিকম এ ভাইচৰয় অফ ইণ্ডিয়া হ'লনে, তাই এজনে আছিলে, সেইজন আছে শ্ৰী ৰাজা গোপালাচাৰী। অ'কে, ফাৰ্ষ্ট কি কয় ভাইচৰয় অফ ইণ্ডিয়া কোন আছিলে সেইটো চাব, চোৱা লাষ্ট কেতিয়া, ঠিক আছে, অ'কে, তাৰপিছত চোৱাচোন মানে ইম্পৰ্টেণ্ট হয় কি কয়, ইণ্ডিয়ান কাউন্সিল এক্ট 1909, মৰদাই মিণ্টো ৰিফৰ্ম বুলি জনা যায়, তোমাৰ এইটো কুৱেশ্যন হ'ব পাৰে যে মৰদাই মিণ্টো ৰিফৰ্ম বুলি কোনখন এক্টক জনা যায়। মই বাকীখিনি এক্টৰ বিষয়ে কেলে কথা পিডিএফটো দিয়ে দিম, কিন্তু সেই মানে ইম্পৰ্টেণ্ট নহয়, মানে জাষ্ট মই তোমালোকে জানিবৰ কাৰণে সেইকেইটা লিখি থৈছোঁ তাত, ঠিক আছে। অ'কে, ইণ্ডিয়ান কাউন্সিল এক্ট 1909 কোন মৰদাই মিণ্টো ৰিফৰ্ম বুলি জনা যায় সেইখনকে, আৰু ফাৰ্ষ্ট টাইম ইয়াত কিবা ইণ্ট্ৰডিউচ
ফৰ দা ফাৰ্ষ্ট টাইম এন এলিমেণ্ট ইলেকশ্যন অফ লেজিছলেটিভ কাউন্সিল। লেজিছলেটিভ কাউন্সিলৰ কাৰণে কি হয়, ফাৰ্ষ্ট টাইমৰ কাৰণে ইলেকশ্যন ব্যৱস্থাটো আনিছিলে মানে, সেইটো ইম্পৰ্টেণ্ট কথা হে, ঠিক আছে। তাৰ পিছৰখন চোৱা, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, মণ্টেগু ট্ৰেন্সপৰ্ট ৰিফৰ্ম। অ'কে, আৰু এটা কথা আছিলে ৰ'বা, মণ্টেগু ট্ৰেন্সপৰ্ট ৰিফৰ্মৰ কথা শুনিছা নাই তোমালোকে, ক'ৰবাত পাইছেনে? আসাম গভৰ্ণমেণ্ট কুৱেশ্যনত মানে মেইনলি এইকেইটা কুৱেশ্যন থাকে, 1909, 1919 আৰু 1935 এক্টৰ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ বিষয়ে মানে কুৱেশ্যন থাকে। কি হয় মণ্টেগু ট্ৰেন্সপৰ্ট ৰিফৰ্মত, কি হয় মেইনলি, কি হয়, ইণ্ডিয়ান লেজিছলেচাৰ বিকম এ বাইকেমেৰেল ফৰ দা ফাৰ্ষ্ট টাইম, মানে কি বুজিলা, কি বুজিলা সেইটো কথা মোক কেনেকুৱা পইণ্টত, তিনিও পইণ্টত কি বুজিছা, পঢ়া আৰু কি বুজিছা কোৱা, কিবা বুজি পাইছানে নাপায় সেইটো কোৱা মোক, বাইকেমেৰেল মানে কি বুজায়, কোৱা আকৌ সোনকালে কোৱা, ইয়েস বা নো এনসার কোৱা, জানা নে নজানা, আমাৰ অসমখন কি হয় বাৰু, অসমত কি কয় লেজিছলেটিভ চিষ্টেমটো কেনেকুৱা হয় সেইটো কোৱা, ইয়াত স্যার বিধান বিধানসভা আছে কিন্তু বিধান পৰিষদ নাই। ইয়াতো সেইটোৱে বুজা আছিলে, মানে বিধানসভা বনালে আৰু বিধান পৰিষদো বনালে, বুজি পাইছা, এতিয়া বুজি পালানে, হয় স্যার পাইছো। অ'কে, মই সেইটো কুৱেশ্যনে শুনিবৰ কাৰণে ৰখি আছিলোঁ, মই তোমাৰ ইমান কনফিউজ হৈ কেইটা, এইটো কথাটো আগেই ক'ব পাৰে, জানি এনচাৰ দিয়া নাই যে, বেয়া কথা, অ'কে। তাৰপিছত আহিলে চোৱা তোমালোকৰ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935, অ'কে, এইখন ইম্পৰ্টেণ্ট নাই, এইখনৰ একখনৰ পৰা আমি কি কিছুমান বস্তু মানে কনষ্টিটিউশ্যনলৈ আনিলোঁ, ঠিকে আছে, আৰু প্ৰভিঞ্চিয়েল এটনমি বুলি এটা মানে ইন্ট্ৰডিউচ কৰিছিলে, ইয়াত মানে কি হয় যিবিলাক প্ৰভিঞ্চিয়েল ষ্টেট আছে তেওঁলোকে এটনমি পাৱাৰ দিলে, সিহঁতক মানে কি ব্ৰিটিছে কণ্ট্ৰল নকৰে, সিহঁতে নিজৰ নিজৰ ভাগে কণ্ট্ৰল কৰি ৰাখিব, তেনেকৈ যেতিয়া আমাৰ ইণ্ডিয়া স্বাধীন আছিল 1947ত, তেতিয়া এনে প্ৰভিঞ্চিয়েল মানে কি কয় ষ্টেট বহুত আছিলে, মোৰ দেন 500 ষ্টেট আছিলে, পাইছিলানে প্ৰভিঞ্চিয়েল ষ্টেট বুলি, পলিটিকেল ইণ্টিগ্ৰেশ্যন, তোমালোকে যদি মডাৰ্ণ হিষ্ট্ৰী পঢ়া তাত পলিটিকেল ইণ্টিগ্ৰেশ্যন বুলি পাৰ্ট এটা আছে, তাত এই বস্তুটো পাওঁ মানে কেনেকৈ মানে জৱাহৰলাল নেহৰু বল্লভভাই পেটেলে মানে কেনেকেই যে 500 ওপৰ যিখিনি সৰু সৰু ষ্টেট বা আছিলে, যিখিনি প্ৰভিঞ্চিয়েল আছিলে, এটা অট'নমি আছিলে, তেওঁলোক কেনেকৈ মানে ইণ্ডিয়াৰ লগত এড কৰিলে, হায়দৰাবাদ, জুনাগড়, জম্মু কাশ্মীৰ, ঠিকে আছে, এই বস্তুবোৰ, সেই বস্তুটো কি কয় ইন্ট্ৰডিউচ কৰিছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ত। তাৰপৰা আহি গ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1947, সেইখনটো জানাই চবেই, ইণ্ডিয়া স্বাধীনতা দিলে, জানা নাই, অ'কে। এতিয়া এটা কথা কোৱা মোক, প্ৰিএম্বলত আমি যে আমাৰ কনষ্টিটিউশ্যন যে এমেণ্ডমেণ্ট কৰোঁ, সেই প্ৰিএম্বলত আমি এমেণ্ডমেণ্ট কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো কোৱা মোক, নোৱাৰো ছাৰ। প্ৰিএম্বল এমেণ্ডমেণ্ট কৰিব নোৱাৰোঁ, অ'কে, কোনোবাই নোৱাৰোঁ বুলি কৈছে বাৰু, কোনো নাজানো মই, অ'কে, বাকী বাকীবোৰ এনচাৰ পাৰি নে নোৱাৰি, কোৱা নোৱাৰি ছাৰ। পাৰি নে নোৱাৰি, নোৱাৰি ছাৰ, নোৱাৰি বুলি কৈছা, অ'কে, আৰু এনচাৰ দিয়া, পটাপট দিয়া, গ্ৰুপ নোৱাৰি থাকেনে, ছাৰ। অ'কে, নোৱাৰি, আৰু বেলেগ কোনোবাই কিবা ক'বনে এনচাৰ, যদি প্ৰিএম্বল এমেণ্ডমেণ্ট কৰিব পাৰি তেনেহ'লে প্ৰিএম্বলত এতিয়া নতুনকৈ যে কিমান চনত 3টা ৱৰ্ড হোৱা আছিলে, কি কি হোৱা আছিলে,
নাইনটিন গভর্নমেন্ট সেভেন্টি এটা সিক্স খুব চনত মাজবাদী। ওকে, সেকুলারিজম সোশ্যালিজম 42 এমেন্ডমেন্টৰ মতে ভৰাইছিল। ওকে, তেনে এতিয়া এমেন্ডমেন্ট কৰিব পাৰি নাই প্ৰিএম্বল? পাৰি পাৰি সেইটো এনচাৰ তোমালোকে জানা যে এমেণ্ডমেণ্ট কৰি এড কৰিছিলা তিনিটা ৱৰ্ড, তো এমেণ্ডমেণ্ট কৰিব পাৰি। এতিয়া এটা নেক্সট পইণ্টটো কোৱা মোক, কুৱেশ্যনটো এনচাৰ কৰা, প্ৰিএম্বল কনষ্টিটিউচন এটা পাৰ্ট হয় নে নহয়? প্ৰিএম্বল কনষ্টিটিউচনৰ পাৰ্ট হয় নে নাই, নে কনষ্টিটিউচনৰ বাহিৰত আছে? কোৱা, কনস্টিটিউশনের পার্ট হয়। পার্ট হয়? ওকে, প্রিএম্বল আছে, কনস্টিটিউশন পার্ট হয়, কিন্তু স্বাস্থ্য স্বাস্থ্য হল মানে আমি কি প্রিএম্বল আমি কনস্টিটিউশন পার্ট হিসাবে ধরা নাছিল? ঠিক আছে, কিন্তু পিছত মানে কি হয়, প্রিএম্বল যে কনস্টিটিউশন পার্ট, তোমাৰ কি কয়, সুপ্রিম কোর্টে জাজমেন্ট দিলে যে প্রিএম্বল হৈছে কনস্টিটিউশনের এটা পার্ট বুলি ধৰে। তো ইয়াক আমি যেতিয়া মজে তেতিয়া আমি ইয়াক এমেন্ডমেন্ট কৰিব নোৱাৰো, সেইকাৰণে কিছুমান কিৱৰ্ড দিলে মানে কি হয়, বেচিক ষ্ট্ৰাকচাৰ বুলি পলিটিকেল পাইছেনে, যিখিনি তেওঁলোকৰ মেজৰ আছে তেওঁলোকে পাইছে, তাৰ মতে যি সব বস্তু মানে কনষ্টিটিউশনে চেঞ্জ কৰিব। তেনেকৈ প্ৰিএম্বলতো আমি কি গভৰ্ণমেণ্টে যি মন যায় তাকে চেঞ্জ কৰি দিব নোৱাৰি মানে, কথাটো বুজি পাইছা? অ'কে, প্ৰিএম্বলখন কেতিয়া এবাৰ এমেণ্ডমেণ্ট কৰা হৈছিলে, সেইটো হৈছে 1976ত কৰিছিলে, 42nd এমেণ্ডমেণ্ট হয় নে নাই, কনষ্টিটিউশন এমেণ্ডমেণ্ট, আৰু তিনিটা ৱৰ্ড হৈছিলে, চ'চিয়েলিষ্ট, চেকুলাৰ আৰু ইণ্টিগ্ৰিটি, তিনিটা ৱৰ্ড কি কয় এড কৰিছিলে। এইটো লিখা আছে, প্ৰিএম্বল এ পাৰ্ট অফ কনষ্টিটিউশন অৰ নট, কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰালা, যিখন মানে কেৰালা এগেইনষ্টত মানে কেশৱানন্দ ভাৰতীয়ে কেচ দিছিলে 1975ত, তাত কি হৈছে আৰ্লিয়াৰ ডিচিশ্যন, বিৰুবাৰী কেছত 1965ত গভৰ্মেণ্টে কি কয় কি হয় গভৰ্ণমেণ্ট, চৰি গভৰ্ণমেণ্ট সুপ্ৰিম কোৰ্টে কৈছিলে যে প্ৰিএম্বল কি কয় কনষ্টিটিউশন পাৰ্ট নহয়, কিন্তু কেশৱানন্দ ভাৰতী কেছত কি কৰিলে যে প্ৰিএম্বল ইজ এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন, ঠিক আছে। আৰু 1995ত LIC কেছটো প্ৰিএম্বলত তেতিয়া সুপ্ৰিম কোৰ্টে কৈছিলে যে ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন প্ৰিএম্বল, এই পইণ্ট মনত ৰাখিবা। এইটা কোনখন কয় মানে কি কয় জাজমেণ্টত গভৰ্ণমেণ্ট কি কয় সুপ্ৰিম কোৰ্টে কৈছিলে যে প্ৰিএম্বল ইজ এ পাৰ্ট অফ কনষ্টিটিউশ্যন? তো কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰালা 1975ত, তাৰ পৰা 1995ত LIC এগেইনষ্টত ইণ্ডিয়াৰ গভৰ্ণমেণ্ট যিটো হৈছিলে প্ৰিএম্বল, তাত কৈছে ইণ্টিগ্ৰেল পাৰ্ট অফ কনষ্টিটিউশ্যন, কেনেডা প্ৰিএম্বল দি এমেণ্ডমেণ্ট লিখা আছে, এইটো আৰামত চাই ল'বা, মই ডিপেইটো দিমেই যেতিয়া। তাত কি হ'ল কথাটো, সেইটো হৈছে বিৰুবাৰী ইউনিয়ন কেছত কৈছিলে প্ৰিএম্বলক মানে যেতিয়া মন যায় তেতিয়া চেঞ্জ কৰে, সেইকাৰণে কি হয় প্ৰিএম্বল ইজ নট এ পাৰ্ট অফ কনষ্টিটিউশ্যন বুলি কৈছিলে। চিম্পল কথা, কেশৱানন্দ ভাৰতী কেছত ক'লে যে নাই প্ৰিএম্বল পাৰ্ট হয়, তো বেচিক ষ্ট্ৰাকচাৰটো কি কনষ্টিটিউশ্যনৰ মানে কি মেইনটেইন কৰি ৰাখিব লাগিব, গভৰ্ণমেণ্টে যি মন যায় তাকে মানে এমেণ্ডমেণ্ট কৰিব নোৱাৰে, ঠিক আছে। কিৱৰ্ড অফ কি কয় প্ৰিএম্বলৰ কথা এইবিলাক বুজি পায়, চেভিয়ান মানে কি বুজি পোৱাই, পোৱা নে নোপোৱা? পাওঁ ছাৰ। ওকে, বঢ়িয়া। চেকুলাৰ ষ্টেট, ডেম'ক্ৰেটিক, এই ৱৰ্ডকেইটাৰ মানে মিনিং কি হয়, চিম্পল কথা হ'ব। তোমালোকে কনষ্টিটিউশ্যন যেতিয়া বা লক্ষ্মীকান্তখন কিনি যেতিয়া পঢ়িবলৈ ল'বা, বা স্কুলত যদি মেজৰ আছে বা পাছ কোৰ্চ আছে পলিটিকেলত, তোমালোকে প্ৰিএম্বল পাৰ্টটো ভালদৰে পঢ়িবা, কেলে এই গোটেই পাৰ্টটোৰ ওপৰত তোমালোকৰ বাকীখিনি নিৰ্ভৰ কৰিব। তোমালোকে এয়া প্ৰিএম্বল যিমান ভালদৰে বুজি পাবা নহয়, ভিতৰৰ পলিটিকেলখিনি মানে ইছ্যুটো কি হৈ আছে, কেনেকে কি হৈ আছে, বস্তুখিনি ভালদৰে গম পাই যাবা, ঠিকে আছে। আমি সাধাৰণতে কি হয় কৰে প্ৰিএম্বল অলপমান চাইছো পঢ়ি পিনি থৈ দিওঁ, কিন্তু তাতে মানে তোমাক গোটেই ভালদৰে যেতিয়া পঢ়িলে নলেজটো লৈ হয় ভিতৰত মানে কি কি বস্তু পাৰ পঢ়িবলৈ, তাৰ ৰিলেশ্যনশ্বিপটো তোমালোকে মানে দিমাগত বহি যাবা আৰু ইজিলি। এইবোৰ চিম্পল সৰু কথা বুলি ক'বা, ইমান টেনচন ল'বলগীয়া কথা নহয়। কোনোবা পলিটিকেল বহি বেয়া পোৱা নেকি? অ'কে, ইকনমিক্স বহি কিমানে বেয়া পোৱা? ইমানবিলাক ষ্টুডেণ্ট আছে, কোনো এনচাৰ নিদিয়ে যে, ঠিকে আছে। অ'কে চা,
আপনি এনসার দিছিলে কোনোবাই ধাৰুৱা সংবিধান বুলি কৈছিলে, ঠিকে আছে। আমি এতিয়া জানিব লাগিব যে কনষ্টিটিউশ্যন ক'ৰ পৰা আমি মানে কোনবিলাক বস্তু কালেক্ট কৰি আনিছোঁ। ব্ৰিটিছ গভৰ্ণমেণ্টে কি কি আনিলো কৈ দিয়াচোন, এইকেইটা পঢ়ি পঢ়ি যোৱা। ব্ৰিটিছ ব্ৰিটিছ কনষ্টিটিউশ্যনত আমি কি কি কালেক্ট কৰিলোঁ? পাৰ্লিয়ামেণ্টৰী ফৰ্ম অফ গভৰ্ণমেণ্ট, ৰুল অফ ল, কি কয় ল মেকিং প্ৰচিডিউৰটো, ছিংগল চিটিজেনশ্বিপ। এতিয়া চোৱা, ইমান দেৰি ঠিকে আছে বহুতকেইটা বস্তু ব্ৰিটিছ হ'ল, কিন্তু তাতকৈ ইম্পৰ্টেণ্ট কথা হৈছে আমি ছিংগল চিটিজেনশ্বিপ ক'ৰ পৰা আনিছিলোঁ? ব্ৰিটিছ ব্ৰিটিছৰ পৰা আনিছিলোঁ। আমেৰিকানৰ পৰা কি আনিছিলোঁ? জুডিচিয়েল ছিষ্টেমটো আনিছিলোঁ, ফাণ্ডামেণ্টেল ৰাইটছটো আনিছিলোঁ। কেনেডিয়ান কনষ্টিটিউশ্যন পৰা কি আনিলোঁ আমি? ফেডাৰেল ছিষ্টেমটো আনিলোঁ, য'ত মানে কি কয় ষ্ট্ৰং চেণ্ট্ৰেল অথৰিটি থাকে। চেণ্ট্ৰাৰ ষ্টেট ৰিলেশ্যনশ্বিপটো কেনেকৈ, চেণ্ট্ৰাৰ আৰু ষ্টেটৰ মাজৰ ৰিলেশ্যনশ্বিপটো কেনেকৈ মানে কি কয় ৰিচোৰ্চ ডিষ্ট্ৰিবিউচন কৰিব, সেই কথাটো। আইৰিছ কনষ্টিটিউশ্যন মানে আইলেণ্ড, আইলেণ্ড DPSP আহিলে, ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট আহিলে, ঠিক আছে। অষ্ট্ৰেলিয়ানৰ পৰা কি আহিলে? কনকাইন লিষ্ট। অ'কে, আমাৰ লিষ্ট কেইখন আছে ইয়াত যে এখন লিষ্ট পালা যে কনকাইন, তিনিখন হা কি কি নামটো কি কি? সমাবর্তী হচ্ছে কেন্দ্রীয় সূচী আর রাজ্যিক সূচী। অ'কে, কোনটো বস্তু মানে চেণ্ট্ৰেল লিষ্টত পৰিছে, ষ্টেট লিষ্টত পৰিছে, কনকাইন লিষ্টত পৰিছে, কেনেকৈ গম পাবা তোমালোকে কোনটো বস্তু কি কোনফালৰ পৰা গম পোৱা? কিবা লজিক আছে ইয়াত চিম্পলত বুজিব হ'লে? এডুকেশ্যনটো ক'ত পৰে? এডুকেশ্যন কোনখন লিষ্টত পৰে? চেণ্টাৰ, ষ্টেট, কনকাৰেণ্ট, কোনটোত পৰে? অ'কে, তোমাক এনচিকিউটা দিছোঁ তোমালোকক, এডুকেশ্যন কোনখন মানে লিষ্টত পৰে? ফাৰ্ষ্ট পইণ্টটো চেণ্টাৰ, ছেকেণ্ড পইণ্টটো ষ্টেট, থাৰ্ড পইণ্টটো কনকাৰেণ্ট লিষ্ট, ফ'ৰ্থ পইণ্টটো নন অফ দ্য এবভ। এডুকেশ্যন কোনখন লিষ্টত পৰে? নন অফ দ্য এবভ নে ওপৰ তিনিখনৰ ভিতৰত এখনত পৰে? কোৱা পটকে কোৱা। অতি সোনকালে কোৱা কোৱা। পলাশাক ক'ব লাগিব ৰ'বা, তোমালোকে ৰেছপঞ্চ নিদিয়া বুলি এটা ক্লাছত বোলো ছাৰ থিয়কাই থিয়কাই কোৱেশ্যন আহিব বোলো, এটা গ্ৰুপ অফলাইন ক্লাছত কোৱা এনচাৰ দিয়া, যিকোনো এটা অপশ্যন বাছি ল'লে হ'ল। চাৰিটা অপশ্যন আহিছে তাতে, ফাৰ্ষ্ট পইণ্ট চেণ্ট্ৰেল, ছেকেণ্ড পইণ্ট ষ্টেট, থাৰ্ড পইণ্ট কনকাৰেণ্ট, ফ'ৰ্থ পইণ্ট নন অফ দ্য এবভ। তোমালোকে কোৱা আকৌ, জানা নে নাজানা? ইয়েছ বা নো, সেইটো কোৱা, পাৰিবা নে দিব? অ'কে চোৱা, এডুকেশ্যনটো কনকাৰেণ্ট লিষ্টত পৰে, কেনেকৈ পৰে? চেণ্ট্ৰেল এডুকেশ্যন পলিচিও আছে, ষ্টেটো আছে। চেণ্ট্ৰেল স্কুল আৰু ষ্টেট স্কুল আছে নে নাই? ষ্টেট নাই, আমি যেনেকৈ ছেবা ষ্টেট হয়, CBSE চেণ্ট্ৰেল হয়, তো ক'ত পৰিব? কনকাৰেণ্ট লিষ্টত পৰিব, চিম্পল লজিক। কিবা এটা বস্তু যদি তোমালোকক দিয়া চাব লাগিব, এইটো বোলে কনকাৰেণ্ট লিষ্টত পৰে নে নপৰে, তো তোমালোকে ফাৰ্ষ্ট অফ অল চাব লাগিব যে চেণ্ট্ৰেলৰ সেইটো ডিপাৰ্টমেণ্ট আছে নে নাই। যদি আছে অ'কে চেণ্ট্ৰেলত, তাৰপৰা ভাবিবা ষ্টেটত ডিপাৰ্টমেণ্ট, সেইটো ডিপাৰ্টমেণ্ট আছে নে নাই, অ'কে তো ষ্টেটত আছে, তো আল্টিমেট কনকাৰেণ্ট লিষ্টত পৰিব। যেনেকৈ এগ্ৰিকালচাৰ কোনটো লিষ্টত পৰে, এইটো কুৱেশ্যন APSC দুবাৰমান শুনিছে, আৰু তোমাৰ আসাম গভৰ্ণমেণ্ট এক্সামতো শুনিছে, বাকীবোৰ এক্সামত মানে। কোৱা এগ্ৰিকালচাৰ কোনটো লিষ্টত পৰে? চেণ্টাৰ, ষ্টেট, কনকাৰেণ্ট, নন অফ দ্য এবভ। কোৱা আকৌ, পাৰিবা নে নোৱাৰা? ইয়েছ বা নহয় এনচাৰ দিয়া, যদি নোৱাৰা ন বুলি কোৱা, পাৰিম বুলি ক'লে ইয়েছ বুলি কোৱা, এনচাৰ দিয়া। এগ্ৰিকালচাৰটো পৰে ষ্টেট লিষ্টত, ঠিকে আছে, সেইটো চেণ্ট্ৰেলে মানে কণ্ট্ৰল কৰিব নে? অ'কে, ছোভিয়েট কনষ্টিটিউশ্যনৰ পৰা আমি কি আনিছিলোঁ? ফাইভ ইয়াৰ প্লেনিং কেইটা আনিছিলোঁ আৰু ফাণ্ডামেণ্টেল ডিউটিজ। ছোভিয়েট কনষ্টিটিউশ্যন মানে কি? সেইটো কোৱাচোন, সোভিয়েত রাশিয়ার যিখন কনস্টিটিউশন সেইখন ইয়েছ, ৰাছিয়াখন।
তারপর সাউথ আফ্রিকা আফ্রিকার পৰা আমি কি আনিলো, এমেন্ডমেন্ট অফ কনস্টিটিউশন, যিটো আমি কৰোঁ যে কনস্টিটিউশন এমেন্ডমেন্ট কৰিছোঁ, সেইটো আমি ক'ব আনিছিলোঁ, সাউথ আফ্ৰিকা পৰা আনিছিলোঁ। ঠিক আছে, এই লিষ্টখন মনত ৰাখি ৰাখিবলৈ ট্ৰাই কৰিবা। এনেকৈ মনত নহয় যে মুখস্থ মাৰি নহয়, তোমালোকে সদায় অলপ অলপকৈ চাই থাকিবা, একেটা বস্তুৱে ঘূৰাই ঘূৰাই ৰিভিজন কৰি থাকিবা, নিজে নিজে মনত থাকিব। এতিয়া মই কালি যিকেইটা পি ডি এফ লৈ এখন বাজেটখনৰ বিষয়ে, তোমালোকে হয়তো ফ্ৰী আছো টাইমত, এনেই অলপমান চাই থাকিলা। ইকনমিক্সৰ ষ্টুডেণ্টবিলাকতো এখন দৰকাৰ হ'বই বাজেটখন, আকৌ অলপ চালা, তেনেকৈ তেনেকৈ চাই থাকিবা মানে। চব একো নহয়, 5 মিনিট 10 মিনিট ইউজ কৰি থাকিলে একো নহয়, আৰামত চাব পাৰা। মোবাইলটোক মানে তোমাৰ কি কয় প্ৰডাক্টিভ কামত ইউজ কৰিবা। ঠিক আছে, নিউজ পেপাৰ পঢ়িবা, এডিটৰিয়েল পঢ়িবলৈ ষ্টাৰ্ট কৰা প্ৰথমৰ পৰা, 10 মিনিট 10 মিনিট টাইম, আৰু কিবা এনেকুৱা মেটেৰিয়েলছ থাকিলে মোবাইলত থাকিলে, এনে ক'ৰবাত বহি আছা বোলে, কথা পাতি আছা বোলে, মন নগ'ল, অলপ টাইম চুচা পৰিছে, তেতিয়া পটককৈ 10 মিনিট চাই দিলে কিবা এটা, একো নহয়। এইটো নহয় যে তুমি চিঞৰি চিঞৰি পঢ়িব লাগিব কিবা। ঠিক আছে, মানুহে এতিয়া কয় যে কি কয় ছ'চিয়েল মিডিয়াটো তোমাৰ কি কয় প্ৰডাক্টিভ কামত ইউজ নহয় বেয়া বুলি, সেইটোক তোমালোকে নিজৰ পিছৰ ফালে চাব পাৰা, তাক কেনেকৈ প্ৰডাক্টিভ কামত ইউজ কৰিব পাৰি, সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰে। ঠিক আছে, মোবাইলটো তেনেকৈ, মোবাইলটো নহয় প্ৰডাক্টিভ কামত মানে ইউজ কৰিব পাৰিবা। অ'কে, এইখিনি এইখিনি কথা ইয়াত আকৌ ধুনীয়াকৈ লিখা আছে। অ'কে, ফাণ্ডামেণ্টেল ৰাইটছ, সেইটো কোৱা, ফাণ্ডামেণ্টেল ৰাইটছ কি হয় আমাৰ কাৰণে? কোৱা, ছাৰ, ফাণ্ডামেণ্টেল, আমাৰ ভাৰতীয় সংবিধানৰ এটা অপৰিহাৰ্য অংগ ফাণ্ডামেণ্টেল ৰাইটছ 6টা আছে, অ'কে, আৰু কি এই কি হয়, অধিকাৰখিনি মাত্ৰ আমাৰ ভাৰতীয় জনসাধাৰণৰ কাৰণেহে প্ৰযোজ্য। এইটো লাষ্টৰ কুৱেশ্যনটো, এক পইণ্টৰ ৰং ক'লা, অকল ভাৰতীয় মানুহৰ কাৰণে নাই, বেলেগৰ কাৰণেও আছে। ঠিকে আছে, ফৰেনাৰবিলাকৰ কাৰণেও আছে, বাকীখিনি ঠিকে আছে। কে আৰু ফাৰ্ষ্ট অফ অল এটা এনচাৰ কৰা, যেতিয়া কনষ্টিটিউশ্যন আমাৰ মানে বনাইছিলে, তেতিয়া আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ কেইটা আছিলে? সাতটা আছিল, কেইটা আছিলে? সাতটা আছিল স্যার, 8টা, 8টা নে? 7টা, সাতটা 7টা কি আছিলে, কি কি আছিলে সাতটা ক'ব পাৰি মানে? সম্পত্তি অধিকাৰটো বাতিল কৰি দিয়া হৈছিলে 1978 চনৰ 44তম সংবিধান সংশোধনৰ মতে। অ'কে, এতিয়া সেই অ'কে ৰাইট টু প্ৰপাৰ্টি মানে প্ৰপাৰ্টি যিটো ৰাইটছ বুলি কোৱা হৈছে, এবলিছিলে, এই এতিয়া সেই ৰাইট টু প্ৰপাৰ্টি ক'ত আছে, কি হয় এইটো, সেইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মই সেইকাৰণে সুধি আছিলোঁ মানে তোমালোকক। ক'ত আছে ৰাইট টু প্ৰপাৰ্টি, ক'ত আছে এতিয়া, কি হয় এইটো? আৰ্টিকল 300A বুলি আছে, য'ত মানে ৰাইট টু প্ৰপাৰ্টি আছে, সি আছে এটা লিগেল ৰাইট এতিয়া, এটা ফাণ্ডামেণ্টেল ৰাইটছ নহয়। ঠিক আছে, বাকী এটা তোমালোকে এনচাৰ দিলে, তো প্ৰথমতে 7টা আছিলে, ক'ব পাৰিবানে নাম কি, ফাণ্ডামেণ্টেল ৰাইটছ কেইটা নাম ক'ব পাৰিবানে, কি কি আছিলে মেইন পইণ্টকেইটা? ৰাইট টু ইকুৱেলিটি হয় নে নাই, হয় স্যার, আৰ্টিকল সমতা অধিকার, ৰাইট, আৰ্টিকল 14ৰ পৰা 18লৈকে আছে, ৰাইট টু ফ্ৰীডম আৰ্টিকল 19ৰ পৰা 22লৈকে আছে, তাৰপিছত ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন তো আৰ্টিকল 23rd and 24, ৰাইট ৰাইট টু ফ্ৰীডম অফ ৰিলিজন 25ৰ পৰা 28, যিটোক আমি তোমালোকে কৈছিলা যে কি কয় ছেকুলাৰিজম ষ্টেট, সেইটো কথা আছে তাত 25ৰ পৰা 28লৈকে। কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট যিটো আছে আৰ্টিকল 29ৰ পৰা 30লৈকে, একচুৱেলি লিখাই আছে এইকেইটা, এইকেইটা ঠিকে আছে। তাৰপৰা অ'কে, ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমিডিজ আৰ্টিকল 32, ই কি হয় আৰ্টিকল 32টো কি হয়? আৰ্টিকল 32টো কি হয়, বাকীখিনিৰ পৰা তোমালোকে পঢ়ি গম পাই যাবা, মনত থৈ দিবা, কিন্তু আৰ্টিকল 32টো কি হয় সেইটো কোৱা মোক।
ছাৰ আৰ্টিকল 32 মানে গোটেই পাঁচটা অধিকাৰৰ মূল বুলি কোৱা হয়, কাৰণ যদি গোটেই পাঁচটা অধিকাৰ ফলপ্ৰসূভাৱে কাৰ্যকৰী নহয় কিবা বৈষম্য হ'লে, তেতিয়া আমি ৰাইট টু কনষ্টিটিউচন ৰেমেডিজটো মানে ইউজ কৰিব পাৰোঁ, জুডিচিয়েৰী ছিষ্টেম হওক বা সংবিধানৰ সহায় লৈ মানে আমি আগৰ পাঁচটা অধিকাৰ আমি পাব পাৰোঁ। Yes, yes, okay. বঢ়িয়া এনচাৰ দিছা, তো পঢ়িছা মানে। অকে, ইয়াত ডক্টৰ বি আৰ আম্বেদকাৰে কি বুলি কৈছিলে, আত্মা বুলি কৈছিলে নহয় জানো, কনষ্টিটিউচন আত্মা বুলি কৈছিলে। Yes, হয় ছাৰ, অকে, বঢ়িয়া, বহুত। Okay, so the right to property was deleted from the list of fundamental rights by the 44th Amendment Act 1978, and legal right বনালে 300 delegate part 12 ফট আছে এটা কনস্টিটিউশন 12 পার্টত 300 এট এটা রাইট টু প্রপার্টি থেকে লিগেল রাইট হিসেবে থৈ দিয়া আছে, ঠিক আছে, 300 এট এটো কথা তোমাৰ আহিব পাৰে মানে ফান্ডামেন্টাল রাইটস পা রাইট টু প্রপার্টি মুভ কৰাই পিনি ডিলিট কৰি পিনি কোড লৈ গ'ল, লৈ যাওঁ কোড আছে এতিয়া কোনটো আর্টিকেলত আছে বা কি হয় এতিয়া তুমি মানে তোমালে কোনো যদি মানে রাইট টু প্রপার্টি মানে সম্পত্তি আমাৰ কি কয় থৈ দিয়া বস্তুটো আমাৰ কি কয় ফান্ডামেন্টাল রাইটস নহয়, এইটো তোমাৰ লিগেল রাইট হয়, তোমাৰ লিগেলি মানে বস্তুটো থ'ব পাৰা, তাৰ ওপৰত কিবা পিছত চিষ্টেমো ল'ব পাৰে গভৰ্ণমেণ্টে মানে। অ'কে, এতিয়া আৰ্টিকল 14টো চোৱা, আৰ্টিকল 14 ইকুৱেলিটি বিফ'ৰ ল' মানে অৰ দ্য ইকুৱেল প্ৰটেকশ্যন অফ ল' কি হ'ব মানে চবক চবকে একে সমান চকুৰে চোৱা বুলি কয় যে, আইনে সকলোকে সমান চকুৰে চোৱা বুলি কয় যে ইকুৱেলিটি বিফ'ৰ ল' হয় নে নাই? হয় ছাৰ, অ'কে, চোৱা ইকুৱেলিটি বিফ'ৰ ল'টোক আমি নেগেটিভ কনচেপ্ট বুলি ক'ব পাৰোঁ মানে, চোৱা ইকুৱেল প্ৰটেকশ্যন অফ দ্য ল' মানে কি পজিটিভ কনচেপ্ট বুলি ক'ব পাৰোঁ, কিয় ক'ব পাৰোঁ মানে কি নেগেটিভ কনচেপ্ট মানে কি হয় ইকুৱেলিটি বিফ'ৰ ল' তাত মানে কোনো স্পেচিয়েল প্ৰিভিলেজ মানে ইন কাৰো ফেভাৰত মানে এনি পাৰ্চনৰ ক্ষেত্ৰত দিয়া নহয় মানে, তো সেয়া নেগেটিভ, তুমি কোনোবা স্পেচিয়েল পাৰ্চন হিচাপে কোনো মানে কি হয় ফেভাৰ নোপোৱা মানে তাৰ পৰা, ঠিকে আছে, সেইটো এক্সেপ্ট নকৰা মানে এনি স্পেচিয়েল প্ৰিভিলেজ মানে কোনো কোনোবাই প্ৰিভিলেজ নোপোৱা, সেইকাৰণে তুমি নেগেটিভ বুলি ক'ব পাৰা চিম্পলত ক'বলৈ গ'লে। আৰু ইকুৱেলিটি ইকুৱেল প্ৰটেকশ্যন অফ দ্য ল' মানে সেইটো পজিটিভ, ইকুৱেলিটি অফ ট্ৰিটমেণ্ট আণ্ডাৰ ইকুৱেল চাৰ্কুমষ্টেঞ্চ, যিকোনো এটা চাৰ্কুমষ্টেঞ্চত যিকোনো এটা মানে কি কয় চিটুৱেশ্যনত চবকে ইকুৱেলিটি মানে ইকুৱেলি মানে ট্ৰিটমেণ্ট কৰা হ'ব, ঠিক আছে, কোনোবা এটা কিবা ক্ৰাইম কৰিলে সেই ক্ৰাইমটো যদি বেলেগ এটা চিটুৱেশ্যন বেলেগ এজনে কৰে মানে একে হিচাপে ধৰা হ'ব মানে। ইয়াত লিখা আছে তোমাৰ পজিটিভ কনচেপ্ট বা নেগেটিভ কনচেপ্ট, অ'কে বুজি পাই যাবা। আৰ্টিকল 15 কি হয়, আৰ্টিকল 15 কি হয়, ছাৰ, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে কাকো মানে বৈষম্যমূলক আচৰণ কৰিব নোৱাৰিব। অ'কে, প্ৰভিশন অফ ডিস্ক্ৰিমিনেশ্যন অন দা গ্ৰাউণ্ডছ অফ ৰিলিজিয়াছ, ৰেচ, কাষ্ট চিষ্টেম বা বাসৰ চিষ্টেম লৈ মানে কোনো মানে কি হয় ডিস্ক্ৰিমিনেশ্যন কৰিব নোৱাৰে মানে, ঠিক আছে, এইটো ইম্পৰ্টেণ্ট হয় মানে। তোমালোকে এই বস্তুখিনি মনত ৰাখিবলৈ, এইটো মনত ৰাখিবলৈ আৰ্টিকলবিলাক মনত ৰাখিবলৈ এনেকৈ নহ'ব যে তোমালোকে এতিয়া মুখস্থ মাৰি আছা, ইয়াক মানে অলপ কি কয় বুজিব লাগিব, আৰু তুমি একেদিনাখনে এই আৰ্টিকলবিলাক মনত ৰাখিব নালাগে, ইয়াত পলিটিকেল পঢ়োতে কেনেকৈ মনত ৰাখিব বস্তুবোৰ মই সেইটো কৈ দিছোঁ। এটা এটা পাৰ্ট বনোৱা যে প্ৰিএম্বল পঢ়িলে প্ৰিএম্বলৰ বিষয়ে জানিলা, তাৰপৰা কি কয় ফাণ্ডামেণ্টেল ৰাইটছবিলাক, ফাণ্ডামেণ্টেল ৰাইটছত পঢ়োতে কি আৰ্টিকল কিমান পালোঁ আমি 14 বা 35লৈকে পাইছোঁ নহয় জানো, তো সেই কি কয় ফাণ্ডামেণ্টেল ৰাইটছ পঢ়োতে মানে ডিমাণ্ডত এইটো কথা আহিব লাগিব যে আৰ্টিকল আমুকৰ পৰা আমুকলৈকে এইকেইটা কি কয় আছে, তুমি যদি আৰ্টিকল হিচাপে মনত ৰাখিবলৈ যোৱা তেনেকৈ তোমাৰ গণ্য আছে, আৰ্টিকল 14ত ইমান আছে, 15ত ইমান আছে, 16ত এইটো আছে, এইটো কথা তেনেকৈ মুখস্থ কৰিবলৈ প্ৰব্লেম হ'ব, তোমালোকে এইটো গোটেই এজ এ হ'ল মানে তুমি ফাণ্ডামেণ্টেল ৰাইটছ হিচাপে পঢ়িলেও তাৰ ভিতৰতে এই আৰ্টিকলবিলাক ভৰাব লাগিব তুমি, আৰু যিবিলাক এইটো এতিয়া গ্ৰেজুৱেশ্যনৰ লাষ্ট ছেমিষ্টাৰ আছে বা হ'বগৈ তেওঁলোকক মানে এটা কথা কৈছোঁ, তোমালোকে এটা কাম কৰা
এক্সামৰ চাপোজ কম্পিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন যেতিয়া চলাই আছা, এতিয়া তোমালোকে নোটছ মেকিং কৰিবলৈ বনালা, নোটটো বনাবলৈ ষ্টাৰ্ট কৰি দিয়া। আৰু নোটটো সদায় এনেকৈ বনাবা যাতে তুমি নিজৰ সুবিধাৰ কাৰণে, এইটো নহয় যে কিতাপত দি আছে, কিতাপত এটা দীঘলকৈ লাইন আছে, সেই লাইনটো তুমি বহীখনত নোট ডাউন কৰি ৰাখিছা, সেইটো নোটছ মেকিং বুলি নকয়, ঠিক আছে? তাৰ কাৰণে তুমি এটা কৰিবা, এটা কিৱৰ্ড চাপোজ আৰ্টিকল 15 ল'লা, ডিছক্ৰিপশ্যন লিখা, নোট ডিছক্ৰিপশ্যন চিম্পল এটা ৱৰ্ডত, তাৰ ভিতৰত আকৌ বাকীকেইটা ফাঁকিটা লিখিলা কি কয়, কি হ'ব বেচ কৰি। ইয়াত যদি তুমি লিখিবলৈ যোৱা মানে আৰ্টিকল 15 মতে আমুক আমুক আমুকক আমি কি ডিছক্ৰিপশ্যন কৰিব নোৱাৰোঁ, চিম্পল কথা, সেইটো তেনেকৈ বনাওক, ডাইৰেক্ট ডাইৰেক্ট শ্বৰ্ট ফৰ্মত বনা। সেইকাৰণে কিৱৰ্ড ইউজ কৰিবা, নোট মেকিঙৰ সদায় কিৱৰ্ড ইউজ কৰিবা, আৰু তেতিয়াই তোমাৰ সেইটো নোট মেকিংটো মানে প্ৰফিটেবল হ'ব। ঠিকে আছে, বুজি পাইছা মই কি কৈছো? ট্ৰাই কৰা, এতিয়া পৰাই নোট মেকিং কৰিলে তোমালোকে চিভিল চাৰ্ভিচৰ এক্সামৰ কাৰণে পঢ়িবলৈ বা প্ৰিপেৰেশ্যন কৰিবলৈ ভাল হ'ব, বহুত সুবিধা হ'ব। ওকে, আর্টিকেল 16, আর্টিকেল 16 কি হয়? কোয়া চৰকাৰী চাকৰিৰ ক্ষেত্ৰত সমান সুবিধা প্ৰদান, সমান সুযোগ সরকারি সুবিধা, সরকারি সরকারি চাকরি নাকি বলে বলা, এটা অ্যান্সার বলিছা, সরকারি চাকরি বলি নহয়, এমপ্লয়মেন্ট, এমপ্লয়মেন্ট ক্ষেত্রে মানে তোমার ইকুয়াল অপরচুনিটি পাবো চলে, এটা ইকুয়াল অপরচুনিটি কোন কোন দিকে মানে কাস্ট সিস্টেম ফলো মানে জেন্ডার ফলো বলা ফলো করা। হ্যালো, কাম না কোয়া ইকুয়াল অপরচুনিটি ইন পাবলিক এমপ্লয়মেন্ট মানে কি বুঝছা, সরকারি চাকরি বুঝছা না বেলেগে বুঝছা? চবৰ ক্ষেত্ৰতে তোমাৰ কি কয় চবকে মানে ইকুৱেলিটি মানে দিব, ঠিক আছে? কোনোবা বোলে লো কাষ্টৰ কাষ্টৰ মানুহ হায়াৰ পষ্টত যাব নোৱাৰে, সেনেকুৱা কথা নহয় মানে, বুজি পাইছানে? সেইকাৰণে তোমালোকে আছা ইকুৱেলিটি অফ অপৰচুনিটি, অপৰচুনিটি মানে কি বুজিছা? অ'কে, এইকেইটা কথা মনত পৰা এটা ৱৰ্ড আহিলে, অপৰচুনিটি কষ্ট কি আছিলে ইকনমিক্সত, সেইটো কথা মই চিম্পুল এটা ৱৰ্ড কৈ দিয়া, অপৰচুনিটি কষ্ট কি আছিলে মনত আছেনে ইকনমিক্সৰ ষ্টুডেণ্টবিলাকৰ কাৰণে শুনিছো? ভাবিবানে নোৱাৰা? কিয় ইমান সৰু কৰিছাহে ইকনমিক্সৰ? একদম ইজি হয়, অপৰচুনিটি কষ্ট মানে কি চিম্পল কথা, তোমালোকে চাপোজ অ'কে মই ফানি এক্সাম হোল্ডাৰ দিছোঁ, ঠিকে আছে? তোমালোকে কি কয় কলেজ গৈছে, কলেজত যোৱাৰ পিছত তোমালোকে ৰেষ্টুৰেণ্টত খাবলৈ গ'লে, মোৰ ভইচটো গৈছে না, শুনিছা না? হেল্ল' শুনিছে ছাৰ? অ'কে শুনিছা, এতিয়া কোৱাচোন। আচ্ছা আচ্ছা, তোমালোকে চাপোজ কি কৈছা ৰেষ্টুৰেণ্টত খাবলৈ গৈছা, ঠিক আছে? ৰেষ্টুৰেণ্ট খাবলৈ গৈ চাপোজ চালা যে মমো আছে বোলে আৰু চিঙৰা আছে, তোমালোকে কি কোনোবাই বোলে দুইটা বস্তুৱে ভাল পোৱা, ভাবিলা যে নাই আজি মমো নেখায় চিঙৰা খাম, তো চিঙৰা খালা,
চিংৰা খাওঁতে তোমাৰ যিটো ইউটিলিটি পালা, যিটো মানে তোমাৰ ভাল লাগিলে খাই, মমো খালে হয়তো তাতকৈ বেছি পালাহেঁতেন, যিটো বা কম পালাহে, যিটো সোৱাদ পাব লাগিছিল সেইটো তোমালোকে কি কৰিলা, হেৰাই দিলা মমো নোখোৱাৰ কাৰণে। মমো খাই যিটো টেষ্ট পাব লাগিছিল সেইটো নাপালা মমো নোখোৱা, সেইটো হৈছে অপৰচুনিটি কষ্ট মানে। এতিয়া চেম্পলত ক'বলৈ গ'লে তোমালোকে চাপোজ কি কয়, এটা এডোখৰ লেণ্ড আছে, লেণ্ডত হুইট প্ৰডাকশ্যন কৰিব পাৰি, তোমাৰ ৰাইচো প্ৰডাকশ্যন কৰিব পাৰি, ঠিকে আছে। হুইট প্ৰডাকশ্যন কৰিলে যদি তুমি 10 টন প্ৰডাকশ্যন কৰা, ৰাইট প্ৰডাক্ট কি কয় ৰাইচ প্ৰডাকশ্যন কৰিলে চাপোজ 8 টন প্ৰডাকশ্যন কৰা, তুমি কি প্ৰডাকশ্যন কৰিব বিচাৰিবা? চাপোজ তুমি ভাবিলা যে ৰাইচ প্ৰডাকশ্যন কৰিম, তো ৰাইচ প্ৰডাকশ্যন কৰাৰ ফলত তুমি 8 টন ৰাইচ পালা, আৰু হুইট প্ৰডাকশ্যন নকৰাৰ কাৰণে তোমাৰ কি হয়, 10 টন মানে কি হ'ল, হুইট লছ হ'ল। সেইটো হৈছে হুইটটো যিটো মানে তুমি নাপালা যে যি 10 টনটো, সেইটো হৈছে তোমাৰ কি হয় ক'বলৈ গ'লে চিম্পলত এইটো অপৰচুনিটি কষ্ট মানে। বস্তু গৈ আছেনে মোৰ ভাগৰ? হেল্ল' গৈ আছে ছাৰ। অ'কে। অ'কে, এতিয়া কোৱা মোক, আৰ্টিকল 17 কি হয়? আৰ্টিকল 17 বিয়াত স্পৃশ্যতা বৰ্জন, আমেৰিকাৰক, অ'কে, বিয়াত আমেৰিকাৰক ইয়াক এইটো কাৰণে ফেমাছ হৈ আছিলে মানে, আন্ডাৰচিলিটি এভলিউশ্যন অফ আন্ডাৰচিলিটি, নহয় জানো? ইয়াত কি হয় তোমালোকে কোৱা, ইয়াৰ এনচাৰটো মোক কোৱা, তোমালোকে কোৱা ইয়াৰ লজিকটো কি হয়, আন্ডাৰচিলিটি মানে কি বুজা, সোনকালে কোৱা, নেক্সট পইণ্টলৈ যাব লাগে। কোৱা আন্দাজ তুলি কি হয়, মানে কি বুলি ক'ম এতিয়া, তোমাৰ চাপোজ এখিনি কি কয় হাই ক্লাছৰ মানুহে কি লো ক্লাছৰ মানুহখিনিক মানে অলপ ভালদৰে নাচায়, কিবা নকয় চিম্পলত বুজিবলৈ, সেইটো যিটো মানে কি কয় চিষ্টেম আছে সেইটোক মানে এবলিছ কৰাটো, ঠিক আছে, সিহঁতক মানে ইগনোৰ কৰাটো বা সিহঁতক কি বেগলৈ লৈ যোৱাটো, সেইটো আন্ডাৰচিবিলিটি মানে কি এবলিছ কৰাটো মানে, ঠিক আছে। তোমালোকে বুজি পাইছা আন্ডাৰচিবিলিটি মানে কি হয়, কিন্তু তোমালোকে ক'বলৈ বিচৰা নাই, হয় নে নহয় বাৰু, নে ক'বলৈ মানে মানে প্ৰচেছটো বিচাৰি পোৱা নাই? অ'কে, ইট এবলিছ আন্ডাৰচিবিলিটি এণ্ড ইটছ প্ৰেক্টিচ ইন এনি ফৰ্ম ইজ মেড বাই অফেন্স এণ্ড পানিচেবল আণ্ডাৰ দ্য ল'। অ'কে, ইয়াৰ ফলত যদি কোনোবাই যদি এইটো এপ্লিকেবল কৰে বা কিবা কৰিব বিচাৰে মানে কি কয় তাক মানে কি হয় ক্ৰাইম হিচাপে ধৰা, ইয়াক কি হ'ব পানিচেবল হ'ব মানে, হয়তো ফাইন দিব তেনেকুৱাকৈ, ফাইনো আছে কিবা কিবি, 3 মাহ জেলো আছে, 50,000 টকা তেনেকুৱা ধৰণৰ মানে। অ'কে, আৰ্টিকল 18 কি হয়, আৰ্টিকল 18টো নিউজত আহিছিলে তোমাৰ 2020 জানুৱাৰী হাৰ্ডলি ফেব্ৰুৱাৰীৰ ভিতৰত এবাৰ নিউজত আহিছিলে, অলপ বহুত কথা আছিলে মানে। অ'কে, এভলিউশ্যন অফ টাইটেলছ, আমি যিবিলাক চাপোজ আমি যে কিছুমান এৱাৰ্ড দিয়ে ফৰেইন কাণ্ট্ৰিবিলাকে, ঠিক আছে, টাইটেল যেনেকৈ ছাৰ টাইটেলটো, সেইটো আমি ইউজ কৰিব পাৰোঁ জানো, একচেপ্ট কৰিব নোৱাৰোঁ, ঠিক আছে, তেনেকুৱা ধৰণৰ টাইটেলবোৰ আমি মানে একচেপ্ট কৰিব নোৱাৰোঁ। এতিয়া এই কথাটো কি কাৰণে নিউজত আহিছিলে ক'ব পাৰি, অক্ষয় কুমাৰটো চবেই চিনি পোৱা ফিল্ম এক্টৰ, তেওঁ মানে কি ইণ্ডিয়ান চিটিজেনশ্বিপ নাই, কানাডিয়ান চিটিজেনশ্বিপ আছে, তো কানাডাৰ পৰা কিবা টাইটেল এটা দিয়াৰ কাৰণে সেইটো মানে কানাডিয়ান চিটিজেনশ্বিপ লৈ পিনে টাইটেলটো একচেপ্ট কৰিলে, তো 2021 জানুৱাৰী মানত তেওঁ কি আহিছিলে পাছপোৰ্ট অথৰিটি অফ ইণ্ডিয়ালৈ গৈ পিনি মানে পাছপোৰ্টৰ কাৰণে এপ্লাই কৰিবলৈ লৈছিলে, তো ইণ্ডিয়ান চিটিজেন নোহোৱাৰ কাৰণে তেওঁক মানে পাছপোৰ্ট নিদিলে, হয় নে নাই? পাছপোৰ্ট দিব জানো, পাছপোৰ্ট দিব জানো যদি ইণ্ডিয়ান চিটিজেনশ্বিপ নহয় নিদিয়ে, তো তেওঁক তাৰে লজিক দিছিলে যে মই বোলে টেক্স পে কৰি আছোঁ, তো কিয় মানে মোক চিটিজেনশ্বিপ নাপাম, কি কয় পাছপোৰ্টখন নাপাম, এটাই ৰিপ্লাই আছিলে তেওঁলোকৰ ফালৰ পৰা যে গভৰ্ণমেণ্ট মানে অথৰিটি হায়াৰ তেনেকে তেওঁ ইয়াত কাম কৰি আছে, চ' সেইকাৰণে টেক্স দি আছে, কিন্তু পাছ কি কয় চিটিজেনশ্বিপ নোহোৱাৰ কাৰণে আমাৰ এতিয়া কি হয় সেইকাৰণে কি হয় পাছপোৰ্টখন দিয়ে। এতিয়া তাত যে এটা আপুনি কৈছিলে যে ফিচাৰ্ছ বুলি কৈছিল যে কনষ্টিটিউশ্যন আমাৰ কিয় ছিংগল চিটিজেনশ্বিপ, তো অক্ষয় কুমাৰে কি কয় কানাডিয়ান চিটিজেনশ্বিপ ল'বৰ কাৰণে আমাৰ ইণ্ডিয়ান চিটিজেনশ্বিপটো এৰি দিবলগীয়া হ'ল, নহয় জানো, হয় নাই কথাটো, তো দুইটা চিটিজেনশ্বিপ একেলগে লৈ থ'ব পাৰিলেহেঁতেন জানো অক্ষয়, নহয় না?
এইটো আউট অফ দা বক্স বাৰু, কি কয় এক্সাম বুলিলোঁ। তোমালোকে যেতিয়া নিউজ পেপাৰ খোলা মানে তেনেকে মানে কিছুমান ঘটনা গম পাইছো আৰু ৰিলেট কৰিব পাৰিবা, মানে পলিটিকেলত কি আছে, ইকনমিক্সত কি আছে তেনেকে। সেইকাৰণে মই তোমালোকক কৈ আছো যে কালিৰ পৰা কৈছো নিউজ পেপাৰ খুলি ষ্টাৰ্ট কৰা, এডিটৰিয়েল পঢ়া, একো বেলেগ হৈ এডিটৰিয়েল পঢ়া, 10 মিনিট 10 মিনিট টাইম নিদি। অ'কে, আৰ্টিকল 19 বা 22 লৈকে কি আছে, কি হয়, কি আৰ্টিকল এইটো, ৰাইট টু ফ্ৰীডম। এতিয়া এইটো আৰ্টিকলত, এই আৰ্টিকলৰ ভিতৰত আমাৰ কি কয় আৰ্টিকল 19 কেইটা, 6টা ৰাইট আছে, কি কি হয় এইটো কৈ যাব, ৰাইট ৰাইটছ কেইটা পঢ়া কোৱা, এতিয়া কি কি লিখা আছে, 6জন ষ্টুডেণ্টে এটা এটাকৈ পঢ়ি যোৱা, কি কি আছে। Right to freedom of speech and expression. ইয়েছ, এতিয়া তোমালোকক মই কুৱেশ্যন দি আছো, তোমালোকে এইটো ফ্ৰীডম কথা কোৱা বা এক্সপ্ৰেশ্যন দিয়াটো কিবা ওপৰত তোমালোকৰ কি হয় এইটো অধিকাৰ আছে, ঠিকে আছে। অ'কে, ইয়াৰ লগত এইটো ৰাইট টু ফ্ৰীডম অফ স্পিচ এণ্ড এক্সপ্ৰেশ্যনৰ তাত কি হ'ব, তুমি ক'ৰবাত তোমাৰ স্পেচ মিট কৰা, ক'ৰবাত ইনফৰ্মেশ্যন দিয়া, ঠিকে আছে। বন্ধ এগেইনষ্টত কেছ, তুমি মাতো মাতিব পাৰা তুমি এগেইনষ্টত, এনেকুৱা কথাবোৰ মানে কি হয় ইয়াৰ আণ্ডাৰতে আহিব মানে তোমাৰ, ঠিকে আছে। নেক্সট পইণ্টটো ফ্ৰীডম অফ কি হয়, নেক্সট পইণ্টটো কি হয়, পঢ়া আকৌ কোনোবাই মানে, ৰাইট টু এছেম্বলি পিচফুলি আৰু কি হয় উইদাউট আৰ্মছত, মানে তুমি ক'ৰবাত এটা জেগাত গোট খাই থৈ থাকিব পাৰা, কোনো মানে কি কয় আৰ্মছ নোলোৱাকে উইদাউট আৰ্মছত, ঠিক আছে। তোমালোকে ক'ৰবাত আড্ডা মেৰুৱাই বহিব পাৰা, সেইটো তোমালোকৰ ৰাইটছ হয়, চিম্পল কথা। ক'ৰবাত মিটিং কৰিব পাৰা, কথা কি কণ্টেক্ট কৰিব পাৰা, কিবা ওপৰত ডিছকাশ্যন কৰিব পাৰা বা গোট খাই সেইটো কথা। অ'কে, এইটো নেক্সট পইণ্টটো Right to from association or union or cooperative societies. সোসাইটিস, ওকে, মানে কোম্পানি সোসাইটিস মানে কি হবে, তুমি কিবা অ্যাসোসিয়েশন বা অর্গানাইজেশন বানাই কি কয় ইউনিয়ন বা ফর্ম এটা অর্গানাইজেশন এটা বনাব পারা, ঠিক আছে, লগ খাই লৈ পিনি, সেইটো তোমার অধিকার হয়। সাপোজ তোমার লগত কোনোবা 5 জনী আছে 6 জনী আছে, লগ খাই লৈ কিবা এটা গ্রুপ এটা বনালা, সেইটো তোমার অধিকার হয় সিম্পলত কবলে গেলে। নেক্সট পয়েন্টটো Right to move freely throughout the territory of India. অ'কে, তুমি এই ক'ৰবাত ফুৰিবলৈ যোৱা, অসমত বাস কৰা ওলাইছে, অসমৰ মানুহ হ'লে তুমি মণিপুৰ নাগালেণ্ড মেঘালয় নিজাই থাকিব নোৱাৰা, আৰামত যাব পাৰা, কেৰেলা যাব পাৰা, চাউথ ইণ্ডিয়া যাব পাৰা, ঠিকে আছে, জম্মু কাশ্মীৰ ফুৰিবলৈ যোৱা, এইটো তোমাৰ মানে ৰাইটছ হয়, তোমাক কোনো ৰখাব নোৱাৰে, ঠিক আছে। সেইবুলি ঘৰত গৈ ক'লে নহ'ব কিন্তু, এতিয়া মই বোলে ফুৰিবলৈ যোৱা এক্সাম চেক্সাম নিদিওঁ বুলি ক'লে, ঠিকে আছে। নেক্সট পইণ্টটো চোৱা কি হয়, কোৱা নেক্সট পইণ্ট পঢ়া, বেলেগ কোনোবা এজনী কাৰ কাৰণে ভয় খাই আছে, কাৰ কাৰণে ৱেইট কৰি আছে, Right to কোনোবা এজনী পঢ়িলি। reside and settle in any part of the territory of India. অ'কে, মানে ভাৰতৰ যিকোনো ঠাইতে আমি বসবাস মানে থাকিব পাৰিম। অ'কে, এতিয়া এটা কথা কওঁ, আমি মেঘালয়ত গৈ কি কয় মেঘালয় চৰি অৰুণাচললৈ গৈ মাটি কিনিব পাৰোঁ নে নোৱাৰোঁ, তাত আমি চাওঁ মাটি বাৰী কিনিলে পিনি ঘৰ চৰ বনাই থাকিব পাৰিম নে নোৱাৰিম, সিহঁতৰ ঠাইত মানে আমি সেইবোৰ কাম কৰিব পাৰিম নে নোৱাৰিম, সেইটো কামক তোমালোক ঘৰৰ ওচৰতে এইফালে নাগালেণ্ড আছে, এইফালে অৰুণাচল আছে গোলাঘাটত, কোৱা পাৰিম নে নোৱাৰিম। চাপোজ তুমি কি কয় গোলাঘাট গোলাঘাট গ'লে তোমাৰ চিম্পুলত যাব পাৰা, তুমি ডিফু কথাও ক'ব পাৰা, কাজিৰঙাৰ ফালৰ পৰা কাজিৰঙাত গৈ আমি তুমিলোকে মাটি বাৰী কিনি ঘৰ বনাব পাৰিবনে নোৱাৰা, সেইটো কামক ছেটেল হ'ব পাৰিবনে নোৱাৰা তাত, তুমি নোৱাৰিম নি ছাৰ, কিয় নোৱাৰা, কোৱা কিয় নোৱাৰা,
সেইটো হৈছে তোমাৰ এটা ট্ৰাইবেল এৰিয়া। এতিয়া গভৰ্ণমেণ্টে কিছুমান ট্ৰাইবেল মানুহখিনিক মানে কি সংৰক্ষণ কৰিবৰ কাৰণে কি কৰিলে, তেওঁলোকক মানে কিছুমান নিৰ্দিষ্ট অধিকাৰ দিলে। ত' আমি তাত সেইখিনি মানে তাত মাটি বাৰীখিনি মানে সিহঁতক ধ্বংস কৰিব নোৱাৰোঁ মানে। চাপ'জ ট্ৰাইবেল এৰিয়াটো যদি আমাক যদি পাৱাৰ দি দিয়ে বোলে আমি মাটি বাৰী কৰোঁ, চ' আমাৰ মানুহে কি কৰিব, মাটি বাৰী কিনিব তাত নিজৰ কালচাৰ যাব, তেওঁলোকৰ যিটো ভাষা নিজৰ এথেনিক যিটো কালচাৰেল আছে সেইটো ধ্বংস হৈ যাব ট্ৰাইবেলবিলাকৰ নহয় জানো। সেইটো কাৰণে কি হয়, এই যেতিয়া অট'নমাছ কাউন্সিল বনাইছে যে যেনেকে কাৰ্বি আংলং অট'নমাছ কাউন্সিল BTD এৰিয়া, কি হয় সিহঁতৰ সেই ট্ৰাইবেল বেল বেলটো মানে কি হয় কি কয় প্ৰিজাৰ্ভ কৰিবৰ কাৰণে নহয় জানো। ঠিকে আছে, নেক্সট পইণ্টটো, নেক্সট পইণ্টটো পঢ়া। নেক্সট পইণ্ট পাওঁ সোনকালে। রাইট টু প্র্যাকটিস রানিং ওকে, রাইট টু প্র্যাকটিস এনি প্রফেশন আর টু ক্যারি অন এনি অকুপেশন ট্রেড বিজনেস। তুমি এটা যিকোনো প্রফেশন তো মানে একসেপ্ট করব পারা, যিকোনো অকুপেশন করব বা বিজনেস স্টার্ট করব পারা, সেটা তোমার রাইট আছে। ঠিক আছে, সিম্পল কথা। সাপোজ এটা কোনোবা বোলে কি কয় তার মন আছে বোলে হেৰি হোৱা কি কয় ফেকাল্টি হোৱা তোমাৰ ভাগৰ, তো তোমালে প্রফেশনটো লব পাৰা। সাপোজ কোনোবাই ভাবিলে যে নাই মই কি কয় সেইটো নকৰোঁ বোলে কি কয় ডেন্সাৰ বনিম বা ছিংগাৰ বনিম, সেইটো তোমাৰ প্ৰফেশ্যন মানে তুমি সেইটো একচেপ্ট কৰিব পাৰা, তোমাক কোনো সেইটো কৰিব নোৱাৰে, ইগনোৰ কৰিব নোৱাৰে মানে, তুমি সেইটো ল'ব নোৱাৰা বুলি ক'ব নোৱাৰে, সেইটো তোমাৰ নিজৰ অধিকাৰ হয়তো। ঠিকে আছে, এতিয়া হয়তো তোমালোকে ক'বা যে এইটো মোৰ অধিকাৰ হয় মই কৰিম বুলি কোৱা যে সেই আৰ্টিকলটো এইটো ইয়াৰ কি কয় ৰাইট টু ফ্ৰীডম পাই যায়, ৰাইট টু ফ্ৰীডমৰ আণ্ডাৰতেই তুমি এইটো কথা ক'ব পাৰা মানে এইটো মোৰ অধিকাৰ হয় মই এইটো কাম কৰিম বুলি কোৱাটো। ঠিকে আছে, ওকে। আৰু নেক্সট আৰ্টিকল 20 কি হয়, কোৱাচোন কি হয়। কিবা মানে ক্ৰাইম কৰাৰ পিছত চিম্পল ক'লে কিবা ক্ৰাইম কৰাৰ পিছত তাৰ মানে যিটো প্ৰটেকশ্যন হ'ব সেইটো মানে কিয় বেছ কৰিব লাগে তোমাৰ, সেইটো যদি চাব কি কৰিব পাৰি মানে প্ৰটেকশ্যন ইন ৰেচপেক্ট টু কনভিকশ্যন ফৰ অফেন্স, মানে তোমাক হয়তো কিবা অফেন্স দিব পাৰে ৰেচপেক্ট টু কি কয় তোমাক প্ৰটেকশ্যন দিব পাৰে মানে কাম হয়তো যেনেকে তাতে তিন কি কয় দুটা ভাগ আছে, নো এক্স পোষ্ট ফেক্টৰ ল মানে কি নো পাৰ্চন শ্বেল বি কনভিক বাই এপ্লাইং ল বেকৱাৰ্ডছ, মানে ইয়াত মানে কি হয় তোমাৰ কি বুলি ক'লে তোমালোকে ইজিলি বুজি পাবা, ক্ৰিমিনেল ল বুজিব, ক্ৰিমিনেল ল আৰু চিভিল ল, ক্ৰিমিনেল ল মানে য'ত কিছুমানে ক্ৰাইম কৰে কোনোবাই মাৰ্ডাৰ কৰিলে কিবা কৰিলে, চিভিল ল মানে বাকীবিলাক আৰু। ঠিক আছে, ইয়াত মানে কি হয় ইয়াৰ ফলত তোমাৰ কি বেকৱাৰ্ডৰ কি এপ্লাই ল এপ্লাই কৰি তোমাক মানে কাৰো কনভিকশ্যন কৰিব নোৱাৰে মানে, এইটো এইটো কাম হৈছে তেওঁক অফেন্সত তেওঁক কিবা কাৰণ জেলত পঠিয়াব নোৱাৰে, সেইটো কি প্ৰটেকশ্যন দিয়া থাকে মানে। তাৰপৰা নেক্সটটো হৈছে এজন মানুহকে একেটা কামৰ কাৰণে চাপ'জ কোনোবাই মাৰ্ডাৰ কৰিলে, চাপ'জ কাৰোবাক মাৰ্ডাৰ নামত কি কয় কাৰোবাক মাৰি দিলে, চাপ'জ কোনোবা এজন কাৰোবাক মাৰি দিলে, ঠিক আছে, সেই যিজনক মানে ল সুপ্ৰিম কোৰ্টে বা হাইকোৰ্টে তেওঁক দিলে যে তেওঁ এইটো কাম কৰি তেওঁ তাৰ কাৰণে বোলে জেল হ'ল। ঠিক আছে, আৰু কিন্তু সেই বুলিয়ে তেওঁক মানে সেই কামটোকে কাৰণে তাক তেওঁক মানে দুবাৰ মানে পানিছমেণ্ট কৰিব লাগে, চাপ'জ সেই কামটো পিছত মানে কলেজ আৰু কোনোবাই লগ নাই ইয়াক বোলে আমি আৰু পানিছমেণ্ট, সেইটো নহয় মানে তুমি এটা কামৰ কাৰণে এটা কি কয় বেয়া কামৰ কাৰণে এবাৰে তুমি মানে
জেললৈ যাবা, তোমাক জেলৰ বোলে 500 দিয়াৰ পিছত 500 ওলাই আহিলা, তাৰপিছত আকৌ তোমাক সেইটো পঠিয়াব নোৱাৰে মানে, যেতিয়ালৈ চাপ'জ কেছটো ফাইনেল হৈ গ'ল, তুমি কাৰোবাক মাৰ্ডাৰ কৰাৰ পিছত তোমাক 500 জেল দিলে, 500 জেলৰ পৰা তোমাৰ ওপৰত আকৌ সেই কেছটো জাপিব নোৱাৰিব, তেওঁ মাৰ্ডাৰ কৰিছিলে গতিকে আৰু জেললৈ যাব, সেইটো কাম কৰিব লাগে মানে, তুমি এটা কাম মানে এবাৰ পানিছ পাবা মানে, ঠিকে আছে, বুজি পাইছা? এই মানে কথাটো কৈ আৰ্টিকল 20 আনে প্ৰটেকশ্যন ইন ৰেচপেক্ট কনভেনশ্যন ফৰ অফেন্সত আহে মানে। অ'কে, আটাইতকৈ ইম্পৰ্টেণ্ট লাইফৰ তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট আৰ্টিকল আছে আৰ্টিকল 21, কি হয়, প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, ঠিক আছে? তোমাৰ যিটো পাৰ্চনেল লাইফ আছে, তোমাৰ কিটো প্ৰাইভেচি আছে, সেই কথাটো তোমাৰ গোটেই বস্তুখিনি আহিব তোমাৰ আৰ্টিকল 21ত, তোমাৰ নিজৰ লাইফক প্ৰটেক্ট কৰাটো, তুমি চাপ'জ নিজক প্ৰটেক্ট কৰিবৰ কাৰণে কাৰোবাক হয়তো মাৰিব পাৰা, মাৰি মই ইন দা চেন্স কোৱা, মাৰ্ডাৰ কৰাৰ চেন্সত কোৱা নাই, তুমি কাৰোবাক নিজক প্ৰটেক্ট কৰিবৰ কাৰণে কাৰোবাৰ লগত ফাইটো কৰিবা, সেইটো হৈছে তোমাৰ ৰাইট মানে আৰ্টিকল 21ত। আৰু পাৰ্চনেল লিবাৰ্টি তোমাৰ কি কয় প্ৰাইভেচিটো ৰাখিবৰ কাৰণে এইটো আৰ্টিকল 21ত দিয়ে। তোমাৰ আৰ্টিকল 21ত কি কি আহে সেইটো চোৱা, ৰাইট টু এডুকেশ্যন, আৰ্টিকল 21ত তোমাৰ তুমি যে তোমালোকে যে এডুকেশ্যন লৈ আছা সেইটো তোমালোকৰ কথাটো ইয়াতে আহে আৰ্টিকল 21ত, ঠিক আছে, প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি আণ্ডাৰত আহে। ৰাইট টু হেল্থ, তোমাৰ হেল্থৰ বিষয়ে নিজেই কনচিয়াছ হোৱা, ঠিক কৰা, হেল্থৰ কিবা ইছ্যু হ'লে ডাক্তৰ চলিলে ঠিক কৰা, একচেপ্ট কৰে সেইটো কথা তোমাৰ। এনভাইৰনমেণ্ট প্ৰটেকশ্যনটো কথা আহে তোমাৰ, প্ৰাইভেচি কথা আহে ক'লোৱেই, চিম্পল কথা এইকেইটা। আৰু যে তোমাৰ সেইটো যে প্ৰথমে এটা পাইছিল যে আমি ট্ৰেভেল কৰিব পাৰোঁ এবৰ্ডত, কি কয় নিজৰ এৰিয়াতে, এতিয়া তোমাৰ আৰ্টিকল 21ত কি কয় ৰাইট টু ট্ৰেভেল এবৰ্ড, আমি বাহিৰলৈ আমি এইটো আৰ্টিকল 21ত যাব পাৰোঁ মানে, ঠিক আছে। আৰ্টিকল 21 এটো ইম্পৰ্টেণ্ট হয়, কিয় ইম্পৰ্টেণ্ট সেইটো কোৱাচোন, আমি যে কৈ থাকোঁ যে ফ্ৰীয়ে কম্পালচৰি এডুকেশ্যন অল চিলড্ৰেনৰ কাৰণে কিমান 6 বছৰ বা 14 বছৰ বয়সৰ ভিতৰত কি কয় ষ্টুডেণ্টবিলাক আমি ল'ৰা ছোৱালীবিলাক কি হয় এডুকেশ্যন ফ্ৰীকৈ দিওঁ, সেইটো হৈছে আৰ্টিকল 21 এ ফালৰ পৰা মানে। আৰু সিহঁতে কি কয় আৰ্টিকল 21 ৰাইট এডুকেশ্যন কিয় 21 এ পঢ়াই, ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন টু অল চিলড্ৰেন বিটুইন দ্য এজ অফ 6 টু 14 ইয়েৰ্ছ, এইজৰ ভিতৰত মানে। অ'কে, আৰ্টিকল 22 এগেইনষ্ট এৰেষ্ট এণ্ড ডিটেনশ্যন, তুমি তোমাক চাপ'জ কোনোবা এৰেষ্ট কৰিবলৈ আহিলে কিবা কাৰণত, তোমাৰ সেইটো জানিব লাগিব কিয় এৰেষ্ট কৰিবলৈ আহিছে, তুমি নিজকে মানে নিজৰ চেফটিৰ কাৰণে ফাইট কৰিব পাৰা নাই, লিগেলি যাব পাৰা নাই, ক'ৰ্টত যাব পাৰি কিবা, এই গোটেই কথাটো আহে তোমাৰ আৰ্টিকল 22, ঠিকে আছে, কিবা ডাউট আছে নেকি? এতিয়া তোমাক যদি পুলিচে কয় নাই তুমি ক্ৰাইম কৰিছা, মই বোলে তোমাক বোলে জেললৈ লৈ যাওঁ থানালৈ বোলে, তুমি ফাৰ্ষ্ট অফ অল তোমালোকে কুৱেশ্যন কৰিব পাৰা যে কি ক্ৰাইমত নিয়া আছে নিছে, বা কি হয় কোন সুপ্ৰিম কোৰ্টে বা হাইকোৰ্টে লেটাৰ দিছে নাই তোমাক এৰেষ্ট কৰিবলৈ, ৱাৰেণ্ট ইছ্যু হৈছে নাই, এই কথাবোৰ তুমি শুনিব পাৰা মানে, তোমাৰ অধিকাৰ সেইটো, সেইটো হয় আৰ্টিকল 22 আণ্ডাৰ, ঠিকে আছে। অ'কে, আৰ্টিকল 23 এণ্ড 24 কি হয়, কোৱা সোনকালে, এইটো ইম্পৰ্টেণ্ট, এইটো নিউজত আহি থাকে আৰ্টিকল, এই আসাম ট্ৰিবিউনত বা হিন্দু পেপাৰত আৰ্টিকলত এইটো ৰাইট আৰ্টিকল 23 আৰু আৰ্টিকল 24 আহি থাকে, ৰাইট এগেইনষ্ট এক্সপ্লেনেশ্যন মানে কি হয়, ইমান মনে মনে থাকে, কোৱাচোন এনচাৰ দিয়া, জানা নাজানো এইটো কিয়, ইয়েছ সুখনৰ বিৰুদ্ধে ক'ব লাগে, কিয় নোকোৱা, অ'কে, আৰ্টিকল 23 কি হয় তেনেহ'লে, এতিয়া হিউমেন ট্ৰেফিকিংটো, ঠিকে আছে, কাৰোবাক তুমি ফৰ্চ কৰি লেবাৰ বনাব নোৱাৰা, এই হিউমেন ট্ৰেফিকিং বুজি পাইছা নাই, পাইছা নাই নেপায় মোক, এই মানুহো বেচা কিনা কৰে যে, অৰ্গেনিক বিজনেছো কৰিব পাৰে, বা কোনোবা মানুহক কি কয় সৰু ল'ৰা ছোৱালীক বেলেগলৈ বিকি দিয়ে, বেলেগ কাণ্ট্ৰিলৈ ট্ৰেঞ্চফাৰ কৰি দিয়ে, সেইটো প্ৰহিবিশ্যন কাৰণে ট্ৰেফিকিং অফ হিউমেন বিং, সেইটো কি কয় আৰ্টিকল 23 প্ৰহিবিশ্যন কৰে মানে, বুজি পাইছা? আৰু আৰ্টিকল 24 কি হয়,
চৈধ্য বছৰ তলৰ ল'ৰা ছোৱালীক মানে কোৱা ইণ্ডাষ্ট্ৰীত কাম কৰা, যিটো মানে হাৰ্মফুল ইণ্ডাষ্ট্ৰী হয় তাত কাম কৰাটো মানে এমপ্লয়মেণ্ট কৰাটো মানে কি প্ৰহিবিট কৰে মানে আৰ্টিকল 24। এতিয়া তুমি কওঁ বাৰু, তোমাৰ চাপোজ কলেজৰ ওচৰত চাপোজ কি হয়, 14 বছৰ তলৰ ল'ৰা ছোৱালী ল'ৰা বা ছোৱালী কোনোবাই কাম বন কৰি আছে, তো তুমি মালিকক কুৱেশ্যন কৰিব পাৰা কিয় কাম লগাইছে। ঠিকে আছে আছে নি কোনোবা স্কুলৰ কি কলেজৰ ওচৰত এনেকে কাম কৰা ল'ৰা ছোৱালী 14 বছৰ তলৰ? অকে, আৰ্টিকল 25 কি হয় কোৱা? সকলো ধৰ্মকে সমান প্ৰদান কৰিছে। ইয়েছ, কি কয়, ৰাইট টু ফ্ৰিডম অফ ৰিলিজন মানে তুমি যিকোনো ধৰ্ম একচেপ্ট কৰা, তুমি হিন্দু ধৰ্মত আছা, মুছলিমো যাব পাৰা, খ্ৰীষ্টানো যাব পাৰা, তোমাৰ কথা, তুমি কাক পূজা মানা মানে। ঠিক আছে, সেইটো তোমাৰ আৰ্টিকল 25 আণ্ডাৰত আহে মানে, তুমি তাৰ সেইটো ৰিলিজন প্ৰেক্টিছ কৰিব পাৰা। প্ৰেক্টিছ মানে বুজি পাইছা নে, তুমি সেই ধৰ্মটো পালন কৰিব পাৰা মানে, সেইটো আহে আৰ্টিকল 25 আণ্ডাৰত। আৰ্টিকল 26ত সেইটো ফ্ৰীডম টু মেনেজ ৰিলিজিয়াছ এফেয়াৰ্ছ বিলাক, কিবা কিবা চলিউশ্যন কৰা, মেইনটেইন কৰা, ইনষ্টিটিউশ্যনৰ লগত এষ্টাব্লিছৰ লগত মানে ক'ৰবালত এনগেজ হৈ থকা, সেই কামটো মানে তুমি কৰিবা আৰ্টিকল 26ৰ আণ্ডাৰত। আৰু আৰ্টিকল 27ত তুমি চাপোজ তোমাৰ নিজৰ ধৰ্মটোক কি কয় বনাবৰ কাৰণে মানে কি কয় গছ কৰি পানী তুমি পে'মেণ্ট কৰিব পাৰা, ডনেশ্যন দিব পাৰা, টেক্স দিব পাৰা, মানে এইটো কথা প্ৰমোশ্যনৰ কাৰণে এনি পাৰ্টিকুলাৰ ৰিলিজন, চিম্পল কথাকেইটা। সেইটো আছে আৰ্টিকল 27। ওকে, আর্টিকেল 28, ওকে স্যার। এটা ফার্স্ট অফ অল কথা, স্টেট গভর্নমেন্টের ফল যেগুলো এডুকেশন ইনস্টিটিউশন আছে তাত মানে আমি কোনো ধর্ম ভালো পা আমি কি কয় রিলিজিয়াস ভিউ ফল আমি লেকচার দিব নোৱাৰো। ঠিক আছে, সেই কথাটো আমি সেখানে আমাৰ আর্টিকেল 10 ফ্রিডম ফ্রম অ্যাটেন্ডেন্স attendance of religious instruction or worship in educational institution, সেই কথাটো আমি কিবা ফ্ৰীডম পাৰোঁ এটেণ্ডিং কৰিবলৈ। ঠিকে আছে, যিবোৰ মানে ষ্টেট গভৰ্মেণ্টে আছে ৰিলিজিয়াছ কথাবিলাক ডিছকাশ্যন কৰে সেইটো কমপ্লিটলি প্ৰহিবিটেড হয়, সেইটো কথা মনত ৰাখিবা। চাপোজ ক'ৰবাত কি কয় এনেকুৱা ৰিলিজিয়াছ স্কুল আছে, তাত মানে গভৰ্মেণ্টে অলপ ফাণ্ড দিছে কিবা কাৰণত, তাত সেইবোৰ ৰিলিজিয়াছ কথাটো মানে ডিছকাশ্যন কৰিব পাৰি মানে। ওকে, আৰ্টিকল 29 কি হয়? কোৱা, ভাৰতৰ সকলো নাগৰিককে শিক্ষা আৰু সংস্কৃতিৰ ক্ষেত্ৰত অধিকাৰ প্ৰদান কৰিছে। ওকে, এডুকেশন এণ্ড কালচাৰেল ৰাইটছ আৰ্টিকল 29 হয়। 29ৰ ফালৰ কি হয়, প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট মাইনৰিটিছ, মাইনৰিটিছবিলাকক মানে মাইনৰিটিছ মানে বুজি পাইছ নে, মানে কি হয় প্ৰটেকশ্যন কৰা, তেওঁলোকক প্ৰটেকশ্যন কৰিবলৈ আৰ্টিকল 29 দিয়ে। কালচাৰেল ভিউটো বা এটা কালচাৰেলৰ ক্ষেত্ৰত যি ডেভেলপ কৰিব, যি কৰিব নকৰিব, গোটেইখিনি সিহঁতক প্ৰটেকশ্যন মানে কৰিব পাৰি। সেইটো তাৰ কাৰণে হয়তো কি কৰিব পাৰে কিবা মানে কি কয় সেইটো প্ৰটেকশ্যন কৰিব নাই। আৰ্টিকল 30 আছে, ৰাইট টু মাইনৰিটিছ এষ্টাব্লিছ এডুকেশ্যন ইনষ্টিটিউশ্যন, তো তাত কি হ'ব তোমাৰ যিটো কথা কোৱা হৈছে যে প্ৰথমতে কি কয় প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট অফ মাইনৰিটিছ, মাইনৰিটিছবিলাক যে প্ৰটেকশ্যন ইণ্টাৰেষ্টৰ প্ৰটেকশ্যন কৰিব পাৰে আৰ্টিকল 29 দিছে। তো আৰ্টিকল 30 ফালৰ পৰা আমি তাৰ কেনেকৈ ৰাইট অফ মাইনৰিটিছ টু এষ্টাব্লিছ এডুকেশ্যন এডুকেশ্যনেল ইনষ্টিটিউশ্যন, তো কি কয় মাইনৰিটিবিলাকে নিজকে এষ্টাব্লিছ কৰিবৰ কাৰণে, প্ৰটেক্ট কৰিবৰ কাৰণে ফৰ্ম কৰিব পাৰে এইবোৰ বস্তুবিলাক, মাইনৰিটি স্কুলবিলাক। ঠিকে আছে, যাতে সিহঁতে নিজকে ডেভেলপ কৰিব পাৰে। অ'কে, আৰ্টিকল 31টো আছিলে ৰাইট টু প্ৰপাৰ্টি, আৰু ইয়াক চেঞ্জ কৰা হ'ল, কি হয় এভলিউশ্যন কৰিলে ৰাইট টু প্ৰপাৰ্টিটো কলিনে 300 LNA। অ'কে, আৰ্টিকল 32 কি আছিলে, কনষ্টিটিউশ্যন ৰেমেডিছ আছিলে 32, আত্মা বুলি কোৱা আছিলে, বিয়াত আম্বেদকাৰে কৈছিলে। ঠিকে আছে,
এটা জায়গা যাব পারো আমি। ডিপিএসপি, ডাইরেক্টিভ প্রিন্সিপাল অফ স্টেট পলিসি। ওকে, ডিপিএসপি ফালো প্রায় ইন্ডিয়ান মানে গভর্নমেন্টর বা কি কয় ইন্ডিয়ান ইকোনমিটো কি বলে কোয়া হয়, মিক্স ইকোনমি বলে কলে না হবে, ইয়াক মানে আমার গভর্নমেন্টের মেইন ভিউ কি আছে ডেভেলপ করার ক্ষেত্রে কেন কি বলে কোয়া, সেটা কি টার্ম দিয়া হয়। স্টেট খন মানে কেনকা বনা হয়েছে, ওয়েলফেয়ার স্টেট বলে কয় না নাকি, তোমালোকৰ ডাইৰেক্ট কুৱেশ্যন শুনিব পাৰে যে ৱেলফেয়াৰ ষ্টেট কোনটো পাৰ্টৰ পৰা আহিছে বুলি কয়। ফাণ্ডামেণ্টেল ৰাইটছ, ফাণ্ডামেণ্টেল ডিউটিজ, ডিউটিজ ডি পি এছ পি, ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি, তাৰ ফালৰ পৰা মানে কি ৱেলফেয়াৰ ষ্টেট বনাব লাগে। মানে ৱেলফেয়াৰ ষ্টেট মানে বুজি পাইছানে, ইকনমিক ষ্টেট বুলি ক'ব পাৰিবা, কোৱা ৱেলফেয়াৰ ষ্টেট মানে কি হয়। কল্যাণকামী ৰাষ্ট্ৰ এক্সেলেণ্ট কথা, কল্যাণকামী ৰাষ্ট্ৰ কি হয় কোৱা, ভয় খাব নালাগে কোৱা, এনসারটো জানা। কোৱা আকৌ, মানে কি হয় আমি ইয়াত কি ক'লে গোটেই কি কয় কান্ট্ৰিখন মানে ডেভেলপ কৰিলে ৱেলফেয়াৰ, জানে চবেই মানে সমান সমান অধিকাৰ পায়, চবৰ কাৰণে সমান হয়। আমি কি কয় অকল মানে ইনকাম কৰি মানে বেছি ধনী হ'লে নহ'ব, মানে কোনোবা এটা ছেকশ্যনত চবৰ কাৰণে ইকুৱেলি মানে সমাজ কল্যাণ হ'ব লাগিব, ঠিক আছে, চবেই মানে সমান অধিকাৰ পাব লাগিব, চবেই অপৰচুনিটি ভাল হ'ব লাগিব, চবেই মানে একেলগতে মানে কি ডেভেলপ হ'ব লাগিব, মানে এটা নিৰ্দিষ্ট পৰ্চন ডেভেলপ হ'লে নহ'ব মানে কান্ট্ৰিখনত। আৰু ইয়াকে কি হয় ৱেলফেয়াৰ ষ্টেট বুলি কোৱা হয়। সেইকাৰণে ডিপিএছপি ফালৰ পৰা কি কনচেপ্ট আছে, কনচেপ্ট আছিলে ৱেলফেয়াৰ ষ্টেটৰ কনচেপ্ট আছে, আৰু সেই কনচেপ্টটো আহিছিলে, ঠিক আছে। এতিয়া তোমালোকে চাব পৰা ডিপিএছপিক মানে কেইটা ভাগ ভাগ আছে, তিনিটা ভাগ ভাগ কৰা আছে, কি কি হয় ভাগকেইটা কি হয়। গান্ধীয়ান প্ৰিন্সিপাল কি হয় সেইটো কোৱাচোন মোক, গান্ধীয়ে কিহৰ ওপৰত মেইনলি ডিমাণ্ড নে কি হেৰি কৰি ভিউ দিছিলে। গান্ধীয়ে কি কৈছিলে বাৰু, গান্ধীয়ে কি বুলি কৈছিলে, মহাত্মা গান্ধীয়ে গান্ধীয়ান প্ৰিন্সিপাল কি আছিলে, লোকেল গভৰ্ণমেণ্টটো ডেভেলপ কৰিব লাগে বুলি কৈছিলে নাই কোৱা। তো মানে কি হয় ইয়াত যিটো লিখা আছে আৰ্টিকেল 40, আৰ্টিকেল 41 কি বলে ডাইৰেক্ট কি কয় ষ্টেটক মানে দিয়া আছে, অৰ্গেনাইজ কৰিবলৈ দিয়া পাৱাৰ দিয়া আছে যে ভিলেজ পঞ্চায়ত বনাবলৈ দিয়া আছে, ঠিক আছে, তাৰ ফলত মানে ছেল্ফ গভৰ্ণমেণ্ট হ'ব। আৰু সেইকাৰণেতো পাৰ্লিয়ামেণ্টে বিল পাছ কৰিছিলে কিমান চনত, 1992ত 75th এমেণ্ডমেণ্টৰ ফালৰ পৰা আমি কি পাইছিলোঁ, পঞ্চায়ত ইন্ট্ৰডিউচ কৰিছিলে, হয় নে নাই, পাৰ্ট পঞ্চায়ত ইন্ট্ৰডিউচ কৰিছিলে কনষ্টিটিউচন, হয় নে নাই, আৰ্টিকল কি কয় 37 এমেণ্ডমেণ্ট অফ 1992, অ'কে। তাৰপৰা আৰ্টিকল 43 কি আছিলে, যিটো মানে গান্ধীয়ান প্ৰিন্সিপল আছে, তো গান্ধীয়ে কি হ'বলে কি কয় লোকে গাঁও এৰিয়াটো ডেভেলপ কাৰণে বেছি ফ'কাছ কৰিছিলে, তাৰ কাৰণে কি কয় যিটো ৱেজেছ আছিলে সেইটো চিকিউৰ কৰিবলৈ কৈছিলে, কটেজ ইণ্ডাষ্ট্ৰি, স্মল কটেজ ইণ্ডাষ্ট্ৰি বুজি পোৱা নাই, ৰেলৱে এৰিয়াত, অ'কে, স্মল এণ্ড কটেজ ইণ্ডাষ্ট্ৰি কি হয়, কোৱা, ইণ্ডিয়ান ইকনমিক্সত পাইছা এইবিলাক, হায়াৰ ছেকেণ্ডেৰীটো পাইছিলা, যা ইকনমিক্স আছিলে এতিয়া গ্ৰেজুৱেশ্যনটো যিয়ে যোনে কি কয় ইকনমিক্স লৈ আছে তেওঁলোকে ইণ্ডিয়ান ইকনমিক্সত পঢ়িবলৈ পাইছে। স্মলেষ্ট কটেজ ইণ্ডাষ্ট্ৰি এক্সাম্পল দিয়াচোন মোক এটা,
কি হয় কোৱা? বাহ, এক্সামগুলো দিয়া সোনকালে, পাৰিবা না নোৱাৰা? কি হয় কোৱাচোন মোক? এতিয়া বাঁহবেতৰ যিখিনি কাম কৰে যে, যিবোৰ মানে ইণ্ডাষ্ট্ৰি আমাৰ লোকেল এৰিয়াখনতে বেছি থাকে, চিম্পলত ক'বলৈ গ'লে তোমালোকক ছাৰে কলেজত পঢ়াবই, ইকনমিক্সৰ ছাৰে তোমালোকক পঢ়াবই, পঢ়াছে হয়তো, হয়তো তোমালোকে পাহৰি গৈছা, ঠিক আছে? যিটো মানে চিম্পলত কৈছোঁ মই, যিবিলাক ইণ্ডাষ্ট্ৰি মানে লোকেল এৰিয়া ডেভেলপ হয়, মানে এতিয়া অসমত কিয় বাঁহ বেতৰ ইণ্ডাষ্ট্ৰি, কটাৰ্ছ ইণ্ডাষ্ট্ৰি, সিহঁতৰ মাৰ্কেটো বেছি নাই, সিহঁতৰ কেপিটেলো বেছি নাই, চিম্পলত ক'বলৈ, যাৰ মানে কেপিটেল কম, মানে মেনুফেকচাৰকৈ বেছিকৈ, মানে মেইনলি মানে কি হয়, ঘৰুৱা লেবাৰবিলাকে থাকে, সেই ঘৰৰ 3-4জন মানুহ নাখায় বা কি বাঁহ বেতৰ কিবা বস্তু বনালে বিকিবলৈ গ'ল, সেইবিলাক হৈছে কটাৰ্ছ ইণ্ডাষ্ট্ৰি, সিহঁতৰ মাৰ্কেটটো বেছি পোৱা নাই, সিহঁতে লোকেল এৰিয়াৰ মাজত এটা হৈ আছে, আৰু সিহঁতৰ কেপিটেলো নাই যদি হেভিলি ডেভেলপ কৰে। তো গান্ধীয়ে কৈছিল যে আমাৰ যিটো কটাৰ্ছ আছিলে ইণ্ডাষ্ট্ৰি আছে, এইটোক মানে কি আমি ডেভেলপ কৰিব লাগে, মানে যাতে আমি এই মানুহবিলাকক কি কয় বেছিকৈ মানে আপ্ৰিমেণ্ট কৰিব পাৰোঁ, মানে সিহঁতৰ ইনকাম বেছি হ'ব পাৰে তেনেকৈ, সেইটো কাৰণে মানে ঠিকে আছে। অকে, গান্ধীয়ে মানে পাব্লিক হেলথৰ ওপৰত, গান্ধীয়ান প্ৰিন্সিপালে কি পাব্লিক হেলথৰ ওপৰত কি কয় বেছিকৈ ইনভল্ভ কৰাৰ ওপৰত হেৰি দিছিলে, ভিউ দিছিলে। চ' তেওঁ কি কৈছিলে, আৰ্টিকল 47 হ'বতো ছেকেণ্ড পাৰ্টটো লিখা আছে, অ'কে, আৰ্টিকল 47 কি হ'ব, ছেকেণ্ড পাৰ্টটো লিখা আছে যে কি কয় মানে নিউট্ৰিশ্যন লেভেলটো মানে কি কয় ষ্টেণ্ডাৰ্ড কৰা, ষ্টেণ্ডাৰ্ড অফ লিভিং ইম্প্ৰুভ অফ পাব্লিক হেলথ, তাৰ কাৰণে পঢ়ি মানে যিবিলাক মদ ভাং এইবিলাক বস্তু মানে কি প্ৰহিবিশন কৰিবলৈ মানে অৰ্ডাৰ দিছিলে, মানে এইটো আৰ্টিকল 47 ফালৰ পৰা আহে, মানে এইবিলাক যে প্ৰহিবিশন কৰিব লাগে বুলি, ঠিক আছে? ডিফাৰেণ্ট কেটেগৰিজ অফ ডিপিএছপি তিনিটা হয়, স্পেচিয়েলিষ্ট প্ৰিন্সিপাল, গাৰ্ডিয়ান প্ৰিন্সিপাল আৰু লিবাৰেল প্ৰিন্সিপালটো, এইকেইটা আৰ্টিকল 38, 39 এইকেইটা কোনটো আৰ্টিকল ক'ত আছে, ঠিক আছে? তোমালোকে এইটো পাই যোৱা PDFটোত, মই সেইকাৰণে মেইনলি মানে কি কয় গ্ৰেণ্ড প্ৰিন্সিপালৰ কথা কৈ আছিলোঁ মই, সেইটো ইম্পৰ্টেণ্ট হয়, সেইটো চাই লিখাই আছে, দিছ ডাইৰেক্ট ইষ্টেট অফ কেয়াৰ স্পেচিয়েল অৰ্ডাৰ টু প্ৰমোশ্যন অফ ৱেলফেয়াৰ ষ্টেট অফ ৱেলফেয়াৰ অফ দ্য পিপুল 44 এমেণ্ড, মানে কি কৈছিল ইয়াত এটা চোৱা PDFটো, এটা বস্তু আছে, অ'কে ছাৰ, ডাইৰেক্টিভ প্ৰিন্সিপাল কেতিয়াবা এমেণ্ডমেণ্ট কৰা হৈছিল, অ'কে, 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কি আছিলে 1976ত হৈছিলে, আৰ্টিকল 39 এ কি কয় এমেণ্ডমেণ্ট কৰিলে, এমেণ্ডমেণ্ট কৰি গ'লে টু প্ৰমোট ইকুৱেল জাষ্টিছ জাষ্টিছ এণ্ড টু প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য প'ৰ, আৰ্টিকল 39 এফত কি আছিলে, চিকিউৰ অপাৰেশ্যন টু হেলথি ডেভেলপমেণ্ট অফ চিলড্ৰেন, চিলড্ৰেনৰ কাৰণে ডেভেলপ হোৱাটো হেলথি হোৱাটো কি কয়টো চিকিউৰ কৰাটো অপাৰেশ্যন দিয়াটো, আৰ্টিকল 43 এ পাৰ্টিচিপেশ্যন অফ ৱৰ্কাৰ্ছ ইন দ্য মেনেজাৰ ইণ্ডাষ্ট্ৰি ষ্টেপটো, মানে কি কয় যাতে ৱৰ্কাৰ্ছবিলাকে চবতে একচুৱেলি পাৰ্টিচিপেট কৰিব পাৰে, সেইটো মেনেজ কৰা ইণ্ডাষ্ট্ৰিবিলাকত, সেইটো কথা হৈছে। 44th কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত কি আহিলে 1978ত, টু মিনিমাইজ ইনইকুৱেলিটি ইন ইনকাম, ফেচিলিটি, অপৰচুনিটি, স্টাফ চাউৰ ফালৰ পৰা যিটো মানে ইনইকুৱেলিটি আছে, সেইটো মানে কি কয় কমাই অনাটো, আৰ্টিকল 38ৰ ফালৰ পৰা আহিছে, সেইটো 44A কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট 1978 কৈছিলে, অ'কে, 86 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট 2002ত কি আছিলে, আৰ্টিকল 45ত কি কি আছিলে, টু প্ৰভাইড এভৰি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ফৰ অল ইডিউচন আনটিল দ্য কমপ্লিট এজ অফ 14 ইয়াৰ্ছ, 14 বছৰ নোহোৱালৈকে চব প্ৰত্যেকবিলাক চাইল্ডহুডক মানে কেয়াৰ কৰা আৰু এডুকেশ্যন ফেচিলিটি দিয়াটো হৈছে আৰ্টিকল 45 ফালৰ পৰা আহিছে, সেইটো হৈছিলে 2002 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 86ত, অ'কে, ৰাইট টু এডুকেশ্যন কেতিয়া আহিছিলে বাৰু, চাবা ৰাইট টু এডুকেশ্যন কেতিয়া আহিছিলে চাবা, আৰু যদি কোনোবাই গুগলত চাৰ্চ কৰিছা মোক কোৱা, এনচাৰ দিয়া, নহ'লে মোক হোমৱৰ্ক দিম মানে কৰিবলৈ, ৰাইট টু এডুকেশ্যনৰ কথা, ৰাইট টু ইনফৰ্মেশ্যন এক্ট কেতিয়া আহিছিলে তো কোৱা মোক, এইবিলাক 2005 তোমালোক, অ'কে, কোনটো 2005ত আহিছিলে, ৰাইট ৰাইট টু ইনফৰ্মেশ্যন আৰু ৰাইট টু এডুকেশ্যন নাজানো ছাৰ। জানিবা কোৱা, কিয় নাজানিবা?
হোমৱৰ্ক দিছো কোৱা, সেইটো চাবা। কালি হোমৱৰ্ক এটা দিছিলোঁ তোমালোকক, নকৰিলা কোনো, নেক্সট বাৰ নপঢ়িলা। কাইলৈ মোক ক্লাছ ষ্টাৰ্ট কৰি, কাইলৈ ক্লাছ মই ষ্টাৰ্ট কৰিম, তো কাইলৈ মোক ক্লাছ ষ্টাৰ্ট কৰি ক'বই লাগিব ৰাইট টু এডুকেশ্যন, ৰাইট টু ইনফৰ্মেশ্যন কেতিয়া আহিছিলে। ঠিকে আছে, ক'বানে? আৰু কাইলৈ মই আৰ্টিকেলত কি লিখা আছে কুৱেশ্যন কৰিম, কিন্তু পঢ়িবই লাগিব নিউজ পেপাৰ, আসাম ট্ৰিবিউনৰ আৰ্টিকেল গুগলত চাৰ্চ কৰিবা, আসাম ট্ৰিবিউন বুলি ই পেপাৰ বুলি আহিব, তাতে এডিটৰিয়েল পাৰ্টটোত গৈ পিনি চাই ল'বা, পেজ নম্বৰ 4 পঢ়িবা। আজি আজি আৰ্টিকেলটো পঢ়িবা, এতিয়া জেণ্ডাৰ বাইজনিং ওপৰত আছে, পঢ়ি বহুত ভাল পাবা, বঢ়িয়া আছে আৰ্টিকেলটো। ঠিকে আছে, বহুত কথা গম পাবা। অ'কে, নেক্সট আহিলে ফাণ্ডামেণ্টেল ডিউটিজ। ডিউটিজ কেইটা আছে বাৰু আমাৰ? অ'কে, ডিউটিজবিলাক ক'ৰ পৰা অনা হৈছিলে? ফাণ্ডামেণ্টেল ডিউটিজবিলাক কোনখন কনষ্টিটিউশ্যনৰ পৰা অনা হৈছিলে আমাৰ? USSR লিখা আছে, মানে কি হয়? USSR মানে কি হয়? এতিয়া প্ৰেজেণ্ট কান্ট্ৰিখনৰ নাম কি বা, সেইটো কৈ লওঁ। USSR প্ৰেজেণ্ট কান্ট্ৰিখনৰ নাম কি, সেইটো কৈ লওঁ মোক। কোৱা, কোৱা আকৌ, USSR ৰ প্ৰেজেণ্ট নামটো কি হয়? কি ক'ম এতিয়া মই তোমালোকক, ৰাছিয়া হয় নে নহয় বাৰু? কিয় পাহৰি যোৱা, নে কিয় জানিও এনচাৰ দিয়াগৈ আছা তোমালোকে? মই সঁচাকে আজি কমপ্লেইন কৰিব লাগিব তোমালোকৰ কথা, তোমালোকে এনচাৰবোৰ নিদিয়া বুলি পলাশ ছাৰক। অ'কে, এটা এটা আৰু কুৱেশ্যন, সেইটো এই PDFটো তোমালোকক লাগিব নে নালাগে, সেইটো কোৱা মোক। লাগিব ছাৰ, লাগিব ছাৰ। এইটো এনচাৰ দিছা, বাকীবোৰ এনচাৰ কিয় নিদিয়া? অ'কে চোৱা, ঠিকে আছে, এনচাৰ দিবলৈ ট্ৰাই কৰ। কেলে ক্লাছবোৰ তোমাৰ মানে যেতিয়া মানে ইণ্টাৰেকশ্যন কৰিবা, অকল মোৰ লগতে বুলি কোৱা নাই, বেলেগ ফেকাল্টিৰ লগতো, বেলেগ কলেজতো, বা যেতিয়া মানে কুৱেশ্যন সুধিবা বা কুৱেশ্যন এনচাৰ দিবা, ভুল হওক শুদ্ধ হওক কোনো কথা নাই, এনচাৰটোতে তোমাৰ ভুল হ'ব পাৰে, ঠিক আছে। মানুহে আমি কম্পিউটাৰ মানে যে গুগল মাৰে, তোমাৰ কুৱেশ্যন হ'লে তুমি কাৰেক্ট এনচাৰটো দিবা, নহ'ব পাৰে, মোকো কিবা শুনিলে মই ভুল এনচাৰ দিব পাৰোঁ, তাত কি প্ৰব্লেম আছে? কোনো নাই, মোৰ কথাটো যদি মোৰ এনচাৰটো যদি ভুল হয় ঠিক আছে, মই মানি লৈছোঁ মোৰ ভুল হৈছে, তেনেকৈ ভাবিবা। তোমাৰ যদি ভুলটো মানি লৈছা তেতিয়াহে তুমি তাক কাৰেকশ্যন কৰিব পাৰিবা। তুমি যদি মনৰ ভিতৰতে ভাবি থাকা তোমালোকে, চ'ৰি একচুৱেলি তুমি বুলি কৈছো, তোমালোকৰ এজনৰ কাৰণে চবকে কৈছো দেই, সেইটো মানে কোনো ল'ব নালাগে এনেকৈ। তো তোমালোকে কি হ'ব কথাটো, যেতিয়া এনচাৰটো ভুলকৈ দিলা, তো তোমালোকে গম পালে মই এনচাৰটো কৈছো, তো তেতিয়াহে তুমি কাৰেক্ট এনচাৰটো জানিব পাৰিবা, গম পালা। যদি এনচাৰটো নোকোৱাই জানিও যে তুমি ভুল এনচাৰটোকে শুদ্ধ বুলি ভাবিব পাৰা, থাকি যাব পাৰা দিমাগত, সেইটো নিজৰে লছ হয়, ঠিক আছে। সেইকাৰণে মানে কি হয়, অকল মই ইয়াৰ কথাই কোৱা নাই, কলেজত ক্লাছ কৰোঁ, ছাৰহঁতক মানে কুৱেশ্যন কৰিব, আৰু ফেকাল্টিবিলাক ছাৰবিলাকে আজি চবেই ভাল পায়, যিমানে কুৱেশ্যন কৰে সিমানে ভাল পায়, মানে কি হয় ষ্টুডেণ্টবিলাকক পঢ়িবলৈ মন আছে, আগ্ৰহ জনাইছে, তো পঢ়াই ভাল পায় ষ্টুডেণ্ট, ছাৰহঁতে পঢ়াই ভাল পাব, তোমালোকক নতুন নতুন কথা ক'ব, তেনেকুৱা ঠিকে আছে। এইবোৰ কথা কাম কৰিবা, যিমানে ইণ্টাৰেকশ্যন কৰিবা ছাৰহঁতৰ লগত সিমানে প্ৰফিট হ'ব ল'ব, ঠিকে আছে। আৰু এনচাৰ যে ভুল হ'ব পাৰে বুলি তোমালোকে নিদিয়াকৈ নাথাকিবা, কাৰোলৈ ভয় খাবলৈ নাই মানে এতিয়া টাইম, ঠিকে আছে, বুজি পাইছানে? পাইছো ছাৰ, এতিয়া কলেজত মেমহঁতক ছাৰহঁতক কুৱেশ্যন কৰিবানে? কৰিম ছাৰ। অ'কে, বঢ়িয়া, কৰিব লাগিব। অ'কে, 42nd এমেণ্ডমেণ্ট এক্ট 1976ত আণ্ডাৰতে কি কয়, আমি ফাণ্ডামেণ্টেল ডিউটিজবিলাক আনিছিলোঁ, ইনক্লুড কৰিছিলে, আৰু এই কোনে একমাত্ৰ চাৰ্ডাৰ চৰণ সিং কমিটি, এই কথাটো মনত ৰাখিবা। 42nd এমেণ্ডমেণ্ট এক্ট 1976ৰ ফালৰ পৰা কি হয়, ইনক্লুড কৰা হৈছিলে ফাণ্ডামেণ্টেল
এইটো ডিউটিছটো, আৰু কোনে এই ৰিকমেণ্ডেশ্যন কৰিছে, সৰ্দাৰ চৰণ সিং কমিটিয়ে মানে ৰিকমেণ্ডেশ্যন কৰিছিলে যে আমি এড কৰিব লাগে এনেকৈ ডিউটিছত। সেইকাৰণে যদি আমি ৰিকমেণ্ডেশ্যন কৰিছোঁ মানে এটা কথা বুজি পালোঁ যে ফাণ্ডামেণ্টেল ডিউটিছ ডিড নট ফ্ৰম পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন, ইটছ এজ এ অৰিজিনেল এডপ্ট। অৰিজিনেলি মানে কি ফাণ্ডামেণ্টেল ডিউটিছটো কনষ্টিটিউশ্যনত নাছিলে, হয় নে নহয়? তো সেইকাৰণে মানে ৰিকমেণ্ডেশ্যন কৰিছিলে এড কৰিবলৈ, চিম্পল কথা। অ'কে, এতিয়া ডিউটিছ কেইটা আছে আমাৰ, ফাণ্ডামেণ্টেল ডিউটিছ কেইটা আছে? এঘাৰটা 11টা নে 12টা? এঘাৰটা অ'কে, বঢ়িয়া, 11টা ডিউটিছ আছে। 10 নম্বৰ ডিউটিছটো 1976ত 42 এমেণ্ডমেণ্টত ফালৰ পৰা এড কৰাইছিলে, মানে যেতিয়া এমেণ্ডমেণ্ট কৰি পিনি। আৰু 86ত মানে 2002 এলিভেন ডিউটিটো এড কৰা হৈছিলে মানে। অ'কে, 86 এমেণ্ডমেণ্টটো কি আছিলে সেইটো কোৱা মোক এতিয়া। ফাণ্ডামেণ্টেল ডিউটিজ কিহত আহিলে এইটো আমি যে পাইছিলোঁ যে 6 বছৰ বা 14 বছৰ মানে চাইল্ডক মানে চিলড্ৰেনক কি কয় আমি যে পঢ়া এডুকেশ্যন কৰিব লাগে ফেচিলিটিৰে, সেইটো কথাটো আমি কি হয় 86 এমেণ্ডমেণ্টত আহিছিলে, ঠিক আছে, 2002ত। ঠিকে আছে, অ'কে, সেইখিনি প্ৰেচিডেণ্ট, প্ৰেচিডেণ্টৰ বিষয়ে তোমালোকে জানাই, জানা নজানা প্ৰেচিডেণ্টৰ বিষয়ে? অ'কে, ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া কোন হয় কোৱাচোন মোক, প্ৰেচিডেণ্ট বৰ্তমান প্ৰেচিডেণ্টজনৰ নাম কি? ৰামনাথ কোবিন্দ, ভাইচ প্ৰেচিডেণ্ট? ভাইচ প্ৰেচিডেণ্ট ভেংকায়া কোন হয়? নাইডু। অ'কে, ভেংকায়া নাইডু, বঢ়িয়া। এক মিনিট দিয়ে ৰ'ব, মই বস্তুটো চাই আছোঁ। এতিয়া চোৱা, প্ৰেচিডেণ্টৰ কাৰণে কোৱালিফিকেশ্যন কি কি লাগে? চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব আৰু 35 বছৰ ওপৰৰ বয়স হ'ব লাগিব, ঠিক আছে, আৰু কোৱালিফাইড হ'ব লাগিব মানে কি হয় লোকসভাৰ মেম্বাৰ কাৰণে কোৱালিফাইড হ'ব লাগিব, ইলেকশ্যন কাৰণে কোৱালিফাইড হ'ব লাগিব, আৰু কি গভৰ্ণমেণ্টৰ কোনো মানে প্ৰফিটেবল জবত মানে তেওঁ থাকিব নালাগিব। ঠিকে আছে, এইকেইটা মনত ৰাখিবা, এইখিনি একচুৱেলি যিখিনিৰ ভিতৰত মানে মেনাৰ্ছ মানে কেনেকে হয় ইলেকশ্যন, এইটো ইমপিচমেণ্ট অফ প্ৰেচিডেণ্ট, এইবোৰ কথা ইমান তোমালোকৰ যদি পলিটিকেল বেকগ্ৰাউণ্ড আছে তেওঁলোকৰ কাৰণে প্ৰফিটেবল হ'ব মানে পুৰা গোটেই ডিটেইলছত লিখা আছে। এতিয়া কনষ্টিটিউশ্যনেল বডি মানে কি বুজা বাৰু, আমনি লাগিছে নি তোমাৰ ক্লাছ কৰি তোমালোকৰ নাই লগা ছাৰ, নাই লগা ক্লাছ কৰি ভাল লাগিছে? অ'কে, কনষ্টিটিউশ্যনেল বডি মানে কি কোৱা, ভাল কথা, ক্লাছ কৰি ভাল লাগিছে যদি, কিন্তু সেইটো ইম্পৰ্টেণ্ট হৈছে তোমালোকে বুজি পাইছে নে নাই পোৱা, সেইটো ইম্পৰ্টেণ্ট কথা, আৰু তোমালোকে মানে কেনেকৈ কি কৰিবলৈ সেইটো কেপচ কৰাতে মেইন কথা দেই। কোৱা, কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কি হয়, কি কয় কনষ্টিটিউশ্যন বডি কি হয়, সাংবিধানিক কি সাংবিধানিক কি কয় কিছুমান আছে যে বডি আছে যে কি হয় এইবিলাক কোনবিলাক হয় বাৰু? কাৰ্যপালিকা, ন্যায়পালিকা, আইনপালিকা। সেইটো কথা কোৱা নাই মই,
কনস্টিটিউশন বডি মানে সংবিধানে কোন কোনবিলাক আমাৰ বডিছক মানে বনাইছে, যেনেকে আমি কিছুমান অকে এটা কথা, নীতি আয়োগ কনস্টিটিউশন বডি হয় নে নহয়? হয় স্যার, এনেকুৱা হয়। ফাইনেন্স কমিশন নাম শুনিছা? অকে, নীতি আয়োগ কনস্টিটিউশন বডি বুলি কৈছা, ঠিকে আছে বাৰু, মই এনচাৰিটি আমি পিছত দি আছোঁ। তাৰপৰা ফাইনেন্স কমিশনৰ নাম শুনিছা? ইকনমিক্সৰ ষ্টুডেণ্ট শুনিবই লাগিব, কোৱা। আৰু ফাইনেন্স কমিশন কেইবছৰ মূৰে মূৰে বহে সেইটো কোৱা মোক এনচাৰ। অতি সোনকালে কোৱা। কোৱাচোন ফাইনেন্স কমিশনৰ নাম শুনিছা নে নাই তোমালোকে? নাই শুনা নেকি? এতিয়া যে কোনোবাই এনচাৰ দিছিলে তাইকে দিছিল, নামটো নাজানো তাই, তুমিয়ে কোৱা, শুনিছা নে নাই শুনা নামটো ফাইনেন্স নাই কমিশন? শুনা স্যার, শুনিছো যদি স্যার, বৰ তোমাৰ ভালদৰে নাজানো। শুনিছা যদিও ভালদৰে গম নাপায়। তুমি ইকনমিক্সৰ বেকগ্ৰাউণ্ড নেকি? নহয় স্যার, মোৰ চচিয়লজি বেকগ্ৰাউণ্ড। ৱেলকাম ৱেলকাম, বহুত ভাল চাবজেক্ট আছে চচিয়লজি। তুমি এটা সমাজৰ বিষয়ে চব গম মানে গম পোৱা, কেনেকুৱা কি ৰিয়েকশ্যন হ'ব, বহুত ভাল হয়। তুমি তাতে হয় চব স্যার, বস্তু মিলাই, অঁ গম মিলাই হ'ব, এখন ছচাইটি কেনেকে ডেভেলপ কৰিব কি কৰিব সেই বিষয়ে মানে কেনেকুৱা চিটুৱেশ্যন থাকে কি গম পাবা। মাষ্টাৰ্ছ মাষ্টাৰ্ছ কৰি আছা নে তুমি গ্ৰেজুৱেশ্যন কৰি আছা? নহয় স্যার, মই বিএ ফিফথ সেমিস্টার। অ'কে, মানে গেছো তো, তাত তুমি তেনেহ'লে মাষ্টাৰ্ছ কৰি ল'বা এম। অ স্যার, ঠিক আছে। অ'কে, এতিয়া কোৱা মোৰ ফাইনেন্স কমিশন হৈছে, তোমালোকে নাম নাই বুলি ক'লে, অ'কে ঠিক আছে, নাই অনা বাৰু। ফাইনেন্স কমিশন কনষ্টিটিউশ্যনেল বডি, ঠিক আছে। ফাইনেন্স যিবিলাক বডিজ মানে কি কয় কনষ্টিটিউশ্যনে প্ৰভাইড কৰে, এখন সংবিধানে প্ৰভাইড কৰে, এইবিলাক সংগঠন মানে গঠন কৰি দিছে যাতে কাম কৰিবলৈ, সেইবিলাক হৈছে কনষ্টিটিউশ্যনেল বডি। তো ফাইনেন্স কমিশনে, ফাইনেন্স কমিশনে কি কৰে, প্ৰত্যেক 5 বছৰ মূৰে মূৰে বহে, প্ৰত্যেক 5 বছৰ মূৰে মূৰে 5 বছৰৰ কাৰণে কেনেকৈ প্লেনিং কৰিব, মানে কেনেকৈ ডেভেলপ কৰিব, ৰিচোৰ্চ বিলাক কেনেকৈ ডিষ্ট্ৰিবিউট কৰিব, ইকনমিক্সৰ থাকে ছাৰ তোমালোকক ভালদৰে বুজাই দিব পাৰিব। মই এতিয়া জাষ্ট অভাৰভিউটো দি দিছোঁ, মানে ফাইনেন্স কমিশনে কি কৰে, এই 5 বছৰত বোলে গভৰ্ণমেণ্টৰ যিমান পইচা ইনকাম হ'ব সেইটো হিচাপে ডিষ্ট্ৰিবিউট কৰিব লাগিব, নহয় জানো? ফাইনেন্স কমিশনৰ কাৰণে কি ৰিচোৰ্চটো বা ডিষ্ট্ৰিবিউট কৰি দিয়া, প্ৰত্যেকবিলাক ষ্টেটৰ মাজত কেনেকৈ যাব, কোনখন ষ্টেটক বেছিকৈ দিব লাগিব, কমকৈ দিব লাগিব, কিয় তেওঁক বেছিকৈ দিব লাগিব বা কমকৈ দিব, তেনেকুৱা কথা মানে ডিছকাশ্যন কৰে। তো সেইখন হৈছে কনষ্টিটিউশ্যন বডি হয় ফাইনেন্স কমিশনটো, নীতি আয়োগ কনষ্টিটিউশ্যন বডি নহয়। তাক মানে কি পাৰ্লিয়ামেণ্টে মোদী মোদী চৰকাৰে তেনেকৈ জাষ্ট বনালে, প্লেনিং কমিশন আগতে আছিলে বোলে, এতিয়া কি হয় তেনেকৈ কি কয় ৰিজলিউশ্যন পাছ কৰি পিনি একখন বনাই পিনি পাছ কৰাই দিলে, মই কি কয় নীতি আয়োগ বনাই দিলে। তো নীতি আয়োগত কথাটো হৈছে কি, তেনেকে জাষ্ট পলিচি বনাব, থিংক টেংক বুলি কোৱা হয় নীতি আয়োগ, যেনেকে এপিএছচি কনষ্টিটিউশ্যন বডি হয় নাই, ইউপিএছচি হয়। ইউপিএছচি ফুল ফৰ্ম কি বাৰু? ইউনিয়ন পাবলিক সার্ভিস কমিশন। ইয়েস, ইন্ডিয়ান পাবলিক সার্ভিস কমিশন। আৰু এপিএসসি, আসাম পাবলিক সার্ভিস কমিশন। ইয়েস, নেটওয়ার্ক, ইয়েস, চোৱা। এতিয়া তোমালোকৰ পিডিএফটোত আছে, মই পিডিএফটো বিচাৰিব লাগিব ক'ত সোমাই আছে, মই ডাইৰেক্ট কৈ দিছোঁ। কনষ্টিটিউশ্যন বডিজ ডিৰেক্ট দে অথৰিটি ফ্ৰম দ্য কনষ্টিটিউশ্যন, মানে কনষ্টিটিউশ্যন ফলত যিবিলাকে পাৱাৰ পায় সেইবিলাকে আছে কনষ্টিটিউশ্যন বডি, ঠিক আছে। যেনেকৈ ইউপিএছচি, কেক, কেগৰ নাম শুনিছে, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া। অ'কে, ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া কোনটো আৰ্টিকেলত আছে, আৰ্টিকেল 280 ফালৰ পৰা ফাইনেন্স কমিশ্যন গঠন কৰে, ঠিক আছে। এতিয়া যেনেকৈ অসমত ইলেকশ্যন হ'ব, তো ইলেকশ্যন কমিশন আছে হয় নে, সেইটো আছে কি হয় কনষ্টিটিউশ্যনেল বডি হয়। তো আৰ্টিকল 324 ইলেকশ্যন কমিশন অফ ইণ্ডিয়া আছে, ইউপিএসসি, ইউপিএসসি ইণ্ডিয়ান পাব্লিক সাৰ্ভিচ কমিশন, আৰ্টিকল 315 কেক, আৰ্টিকল 148, ঠিক আছে, এইবিলাক আছে কনষ্টিটিউশ্যনেল বডি, মানে যোন মানে পাৱাৰটো মানে সেই কনষ্টিটিউশ্যনৰ ফালৰ পৰা পায় মানে ডাইৰেক্টলি। তাৰপৰা আছে ষ্টেটৰী বডিজ, যেনেকৈ নেশ্যনেল হিউমেন ৰাইটছ কমিশন,
সেইটো ষ্টুডেণ্ট বডিজ মানে কি এষ্টাব্লিছ কৰে গভৰ্ণমেণ্টে পাৰ্লিয়ামেণ্টত এক্ট কিছুমান পাছ কৰি মানে ঠিকে আছে, সেই এক্টখন পাছ কৰি পিনি গভৰ্ণমেণ্টে যিটো বডিজ হয় সেইটোকে ষ্টেটৰি বডিজ বুলি কয়, যেনেকৈ নেশ্যনেল হিউমেন ৰাইট কমিশ্যন, তেওঁলোকে কনষ্টিটিউশ্যনৰ ওপৰত বেছ কৰি পোৱা নাই মানে। পাৰ্লিয়ামেণ্টত এখন বিল এখন পাছ কৰিছে আৰু তাৰ ফলত এইটো গঠন কৰা আছে, যেনে নেশ্যনেল কমিশ্যন ফৰ ৱমেন, নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ, এইবিলাক। তাৰপিছত আহিলে ৰেগুলেটৰী বডিজ আছে, ৰেগুলেটৰী বডিজ কে ৰেগুলেটৰী বডি অলছো কলছ এ ৰেগুলেটৰী এজেঞ্চি, ইজ এ পাব্লিক অথৰিটি অৰ এ গভৰ্ণমেণ্ট এজেঞ্চি হুইচ ইজ একাউণ্টেবল ফৰ এক্সাৰচাইজিং অট'নমাছ কি অথৰিটি অভাৰ চম এৰিয়া, এটা নিৰ্দিষ্ট এৰিয়াত মানে কি কয় সেইটো যিটো অথৰিটি আছে সেইটো একাউণ্টেবল হৈ থাকে, কি কয় এটা এজেঞ্চি হয়, এটা অট'নমাছ অথৰিটি আছে এটা নিৰ্দিষ্ট এৰিয়াত, তো সেইটো পাৰ্টটো কেনেকৈ চুপাৰভাইজ কৰিব, সিহঁতি ডেভেলপ কৰিব, কিবা কৰিব মানে ৰেগুলেট কৰি থাকিব হিউমেন এক্টিভিটি তাত, আৰু সেইটো একাউণ্টেবল সিহঁতি কি হয় গভৰ্ণমেণ্টৰ লগত মানে একাউণ্টেবল হ'ব ৰেগুলেটৰী বডি। তো যেনেকৈ চোৱা ৰেগুলেটৰী বডি হ'লে কিয় প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া, প্ৰেছ কাউন্সিলৰ যিটো মানে তেওঁলোক প্ৰেছ কাউন্সিলৰ এনে কি কয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, ৰিজাৰ্ভ বেংকে যেনেকৈ মনিটাৰী কণ্ট্ৰল চাব সেইটো সিহঁতে ৰেগুলেটৰী বডি হয় কণ্ট্ৰল কৰি ৰাখিব। প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া কি হ'ব, প্ৰেছত যদি কথা হয়তো দিব নোৱাৰে, চাপ'জ এতিয়া কি কয় নিউজত মানুহৰ ফটো কিছুমান ব্লাৰ কৰি দেখুৱাই গৈছে, দেখুৱাই নিদিয়া মুখখন দেখুৱাই নিদিয়ে, সেইটো কণ্ট্ৰল কৰে সেইটো গভৰ্ণমেণ্টে, সেইটো প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া ফালৰ পৰা চাই থাকে কিছুমান কেছত ক্ষেত্ৰত মানুহৰ ফটো চেহেৰা দেখুৱাব নালাগে মানে, যিটো হাৰ্মফুল দেখুৱাই ছ'চাইটিৰ কাৰণে, ঠিক আছে সেইবোৰ বস্তু চাই মানে। ওকে ওকে, প্লেনিং কমিশন কেতিয়া এষ্টাব্লিছ কৰাইছিলে বাৰু ইণ্ডিয়াত? কালি মই কুৱেশ্যনটো শুনিছিলোঁ, আকৌ শুনিছোঁ আজি, কালি ফাৰ্ষ্ট অফ অল সেইটো কুৱেশ্যন শুনিছিলোঁ, প্লেনিং কমিশন কেতিয়া এষ্টাব্লিছ কৰাইছিলে ইণ্ডিয়াত? 1950 কোৱা। ওকে, 1915ত কনষ্টিটিউশ্যন কৰিছিলে, কি কনষ্টিটিউট কৰিছিলে, প্লেনিং কমিশন মানে বনাইছিলে, ঠিকে আছে। আৰু তাক কোনে ৰেকমেণ্ডেশ্যন কৰিছিলে, চেয়াৰমেনশ্বিপ চেয়াৰমেন আছিলে তাৰ, যিখন বৰ্ডে মানে ৰেকমেণ্ডেশ্যন কৰিছিলে প্লেনিং কমিশ্যন বুলি, সেইটোক কোৱা হয় কে চি নিয়োগী, কে চি নিয়োগী এজন মানুহ আছিলে যি ৰেকমেণ্ডেশ্যন কৰিছিলে মানে প্লেনিং কমিশ্যনটো বনাবলৈ, এখন কমিটি ফালৰ চেয়াৰমেন আছিলে তেওঁ, ঠিকে আছে। আৰু প্লেনিং কমিশ্যন কি আছিলে, কনষ্টিটিউশ্যনেল বডি আছিলে, নন কনষ্টিটিউশ্যনেল বডি আছিলে, সেইটো কোৱাচোন মোক। কনস্টিটিউশন বডি প্লেনিং কমিশন অফ নাইডার এ কনস্টিটিউশনাল বডি অর নট এ স্ট্যাটুটরি বডি? কনস্টিটিউশনাল বডি নহয়, ঠিক আছে সেটা কথা মনে রাখিবা। এতিয়া কে প্লেনিং কমিশন বুলি নাই বা, এতিয়া নীতি আয়োগ আছে, কিন্তু পরীক্ষাত মানে নীতি আয়োগৰ কোৱেশ্যনে বেছি শুনিব। ওকে নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে, সেইটো মই ডাইৰেক্ট কৈ দিয়া কুৱেশ্যন আছিল, সেইখিনি কথা শুনিম মানে কিছুমান কথা, এই বডিবিলাক এইবিলাক কি কয় এক্সামত সদায় এনেকুৱা কুৱেশ্যন আহে, তোমাক ডাইৰেক্ট শুনিব নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে, কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে, আৰু ইয়াৰ কাম আছিলে প্লেনিং কমিশ্যনৰ লক্ষ্য মানে কি কয় ডেভেলপ কৰা মানে ইকনমিক, ঠিকে আছে বাৰু সেইটো কৈ দিছোঁ। এতিয়া মোক কোৱা নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল এনডিসি কেতিয়া এস্টাবলিশ করা হয়েছিল? আগস্ট মাহত এস্টাবলিশ করেছিল 1952, ঠিকই আছে। মোক এটা ডিফারেন্স কোৱা, নীতি আয়োগ আৰু প্লেনিং কমিশনের মাজত এটা ডিফারেন্স কোৱা, যেটো ইম্পর্টেন্ট ডিফারেন্স মানে।
কোৱা আকৌ এটা আনচাৰ কোৱা। নীতি আয়োগৰ প্লেনিং কমিশনৰ মাজত ডিফাৰেঞ্চ নীতি আয়োগ কি বুলি ক'ব, নীতি আয়োগৰ কথা কালি কৈছিলো, আজি ক্লাছ ষ্টাৰ্ট কৰিবলৈ গৈছিলো নীতি আয়োগ কি হয় বুলি, এটা ৱৰ্ড কৈছিলো মই আৰু কালি কৈ দিছিলো মই এটা কাম কৰিব নোৱাৰে বুলি। কোৱা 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 কি হয় নীতি আয়োগ, নীতি আয়োগৰ প্লেনিং কমিশনৰ ডিফাৰেঞ্চ কি, পাৰিবা নে নোৱাৰা? প্লেনিং কমিশনে আগতীয়াকে প্লেন কৰি লৈছিলে কি কি কাম কৰিব, আৰু নীতি আয়োগে নিতৌয়ে কৰা নাছিল। চোৱা, মই কালিও কৈছিলোঁ নীতি আয়োগে অকল থিংক টেংক বডি বুলি কোৱা হয়, ইয়াক এডভাইজাৰ বডি, সেইকাৰণে এডভাইজাৰ বডি, সিহঁতি অকল এডভাইজ কৰিব পাৰে ঠিক আছে, সিহঁতি মানে কি ফাণ্ড এলোকেট কৰিব নোৱাৰে ক'ত কিমান ফাণ্ড দিব ঠিক আছে, সেই ফাণ্ড এলোকেট কৰাটো মিনিষ্টাৰ হাতত আছে, ফাইনেন্স মিনিষ্টাৰ হাতত। কিন্তু প্লেনিং কমিশনে কি কৈছিলে, এলোকেট কৰিব পাৰে ফাণ্ডটো, মানে এলোকেট কৰিব পাৰে কোন মিনিষ্টাৰ বা ষ্টেট গভৰ্ণমেণ্ট কেনেকৈ ফাণ্ডটো যাব কি কৰিব সেইটো কথা মানে প্লেনিং কমিশনে কৰিব পাৰে ঠিকে আছে। আৰু নীতি আয়োগত আৰু এটা কথা আছে, 3 জন ফুল টাইম মেম্বাৰ আছে কিন্তু প্লেনিং কমিশনত 8 জন আছিলে ঠিকে আছে, বাকীখিনি মোৰ দেন আছে ঠিকে আছে, মানে এইকেইটা বস্তু ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট দেট নীতি আয়োগ থিংক টেংক বডি হয়, এডভাইজাৰ বডি, এডভাইজাৰ বডি বুলি কোৱা সেইকাৰণে হয়, আৰু সেইকাৰণে এডভাইজাৰ বডি হোৱা মানে কি কয় ফাণ্ড এলোকেট কৰিব নোৱাৰে, আৰু প্লেনিং কমিশনে কি কয় এলোকেট কৰিব পাৰে মানে ফাণ্ডটো। অ'কে, এতিয়া ইলেকশ্যন আহিছে, অসমত ইলেকশ্যন কেইটা ফেজত পতা হ'ব, নেক্সট যিকোনো এক্সাম এডুকেশ্যন হ'বই কেইটা ফেজত অসমৰ ইলেকশ্যন পতা হ'ল বুলি কোৱা, অসমত ইলেকশ্যন কেইটা ফেজত হ'ব, এবাৰতো তোমালোকে ভোট দিবা ফাৰ্ষ্ট টাইমৰ কাৰণে এইজন বহুতে নহয় জানো, এতিয়া মোক কোৱা অসমত ইলেকশ্যন কেইটা ফেজত হ'ব, মানে ফেজ মানে কেইটা ষ্টেটত হ'ব মানে ইলেকশ্যন, তিনিটা ফেজত নহয় নেকি বাৰু, 27 মাৰ্চত আছে, তাৰপৰা 2nd এপ্ৰিল আছিল নেকি আৰু 6th এপ্ৰিলত আছে হয়, অঁ 3টা ফেজত হ'ব অসমত ইলেকশ্যন এবাৰ। এতিয়া মোক কোৱা ইলেকশ্যন কমিশ্যনৰ ওপৰত, ইলেকশ্যন কমিশ্যন কি হয়, এই পাৰ্মানেণ্ট বডি হ'লে কি কয় নন পাৰ্মানেণ্ট বডি হয় ইলেকশ্যন, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কোৱা, কোৱা আকৌ পাৰ্মানেণ্ট বডি হয় নে নন পাৰ্মানেণ্ট বডি হয় ইলেকশ্যন কমিশ্যন, পাৰ্মানেণ্ট বডি হয় কেলে, প্ৰথমতে চোন ক্লাছটো ষ্টাৰ্ট কৰোঁতে ইলেকশ্যন কমিশ্যনৰ কথা কৈছিলোঁ, পাৰ্মানেণ্ট বডি তেওঁলোক কি হয় নিজৰ, তাৰপৰা মই এতিয়াও কৈছিলোঁ কনষ্টিটিউশ্যন বডি হিচাপত ইলেকশ্যন কমিশ্যনৰ কথা কৈছিলোঁ, তো কনষ্টিটিউশ্যনে যেতিয়া প্ৰভাইড কৰিছে সিহঁতক পাৱাৰ, সিহঁতৰ বডিটোৰ কথা লিখা আছে, তো সেইটো পাৰ্মানেণ্ট হ'ব ইলেকশ্যন কমিশ্যন, ইণ্ডিপেণ্ডেণ্ট হয় কাৰণে কনষ্টিটিউশ্যনে যিবোৰ পাৱাৰ মানে বডিজ বনাই আছে সেইবোৰ ইণ্ডিপেণ্ডেণ্ট হয় ঠিক আছে, সেইটো মনত ৰাখিবা, ডাইৰেক্টলি মানে সিহঁতৰ পাৱাৰটো কনষ্টিটিউশ্যনৰ পৰা আহে, গভৰ্ণমেণ্টে তাত একো কৰিব নোৱাৰে। তো আৰ্টিকল কিমান বুলি কৈছিলোঁ মই, আৰ্টিকল 324 আছিলে নাই, এতিয়া ইলেকশ্যনত টাইমত এটা ৱৰ্ড আছে নোটা বুলি আহে, তাৰ ফুল ফৰ্মটো কি বাৰু, তাৰ মিনিংটো কি বুজায় বাৰু নোটাৰ ফালৰ পৰা, NOTA, এবাৰ ইলেকশ্যনত ভোট দিওঁতে হয়তো তোমালোকে দেখিবা যে তলত এটা অপশ্যন থাকিব নোটা বুলি, NOTA বুলি, তাৰ মিনিংটো কি হয়, কোৱা কি হয়,
পোৱা আকৌ নটা নাই পোৱা নিউজত থয়, এইটো নিউজ পঢ়ি থকা সেইকাৰণে কৈছোঁ, নিউজ পঢ়ি নিউজ পঢ়ি থাকিলে নামটো পালে হয়। নটা মানে নন অফ দা এপ্ৰুভ, মানে ওপৰত তোমাৰ চাপোজ তোমাৰ এজনো পাৰ্টি মানে নাম ভাল লগা নাই, সেইটো ভাল নাম একচুৱেলি নাম বুলি ক'লে নাম, চাপোজ তোমালোকৰ ইয়াত গৈ তোমালোকৰ নিজৰ এৰিয়াত MLA বোলে 5 জন খেলিছে কেণ্ডিডেট।